অনুষ্ঠিত হৈছে অসম সাহিত্য সভাৰ ৭ম দ্বিবাৰ্ষিক অধিৱেশন আজি মূল পতাকা বেদীত উত্তোলন হ'ব ৭৭খন পতাকা দ্বিতীয় পতাকা বেদীত একেলগে উত্তোলন হ'ব ১০৮খন পতাকা নিৰ্বাচনৰ প্ৰাক্ষণত আম আদমি পাৰ্টিত মুখ্য আঘাত টিকেট নোপোৱাৰ বাবে আপৰ ৮জনকৈ বিধায়কৰ পদত্যাগ ৰাজধানী দিল্লীৰ বিধানসভা নিৰ্বাচনলৈ মাজত মাত্ৰ ৪ দিন থকা অৱস্থাত দল এৰিছে ইজনৰ পিছত সিজন আপ নেতাই আমেৰিকাৰ ফিলাডেলফিয়াত পুনৰ বিমান দুৰ্ঘটনা শুকুৰবাৰে নিশা ৬গৰাকী যাত্ৰী কঢ়িয়াই নিয়া এখন ব্যক্তিগত বিমান দুৰ্ঘটনাগ্ৰস্ত ফিলাডেলফিয়া বিমান বন্দৰৰ পৰা উৰা মৰাৰ কিছু সময় পাছতেই দুৰ্ঘটনাত পতিত হয় বিমানখন ফিলাডেলফিয়াৰ পৰা স্প্ৰিংফিল্ড ব্ৰেনছন ৰাষ্ট্ৰীয় বিমান বন্দৰলৈ গৈ আছে উত্তৰাখণ্ডৰ ৰাষ্ট্ৰীয় ক্ৰীড়াত অসমৰ নৱাগত খেলুৱৈৰ সফলতা সাঁতোৰত অসমৰ শুভ্ৰ নশ্বিনী প্ৰিয়দৰ্শিনীৰ ৰূপৰ পদক ভাৰোত্তোলনত দিতিমণি সোণোৱালৰ ৰূপৰ পদক লাভ ৰাষ্ট্ৰীয় ক্ৰীড়াত অসমৰ পদকৰ সংখ্যা ৯টালৈ বৃদ্ধি নমস্কাৰ সুপ্ৰভাত আপুনি চাই আছে নিউজ 18 অসম নৰ্থ ইষ্ট এয়া গুড মৰ্নিং 18 মই জয়ন্ত মাধৱ গোস্বামী প্ৰথমে জনাইছো এটা ভাল খবৰ হ্ৰাস পালে বাণিজ্যিক ৰন্ধন গেছৰ দাম প্ৰতিটো বাণিজ্যিক এলপিজি চিলিণ্ডাৰত ৭ টকাকৈ হ্ৰাস কৰা হৈছে আজিৰে পৰা কাৰ্যকৰী হৈছে বাণিজ্যিক এলপিজি চিলিণ্ডাৰৰ নতুন নিৰিখ দিল্লীত বাণিজ্যিক এলপিজি চিলিণ্ডাৰৰ দাম হৈছে ১৭৯৭ টকা হ্ৰাস পালে বাণিজ্যিক ৰন্ধন গেছৰ দাম প্ৰতিটো বাণিজ্যিক এলপিজি চিলিণ্ডাৰত ৭ টকাকৈ হ্ৰাস কৰাৰ সিদ্ধান্ত আজিৰে পৰা কাৰ্যকৰী বাণিজ্যিক এলপিজি চিলিণ্ডাৰৰ নতুন নিৰিখ দিল্লীত বাণিজ্যিক এলপিজি চিলিণ্ডাৰৰ দাম ১৭৯৭ টকা ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ ৰাজ্য চৰকাৰৰ কৰ্মচাৰীয়ে আপোন ঘৰ আঁচনিৰ জৰিয়তে ৩০ লাখ টকা পৰ্যন্ত লাভ কৰিব ঋণ পূৰ্বে ১৫ লাখ টকাৰ ঋণ লাভ কৰিছিল মুঠ ৩৭,২২৭ গৰাকী কৰ্মচাৰীয়ে তিনিখন প্ৰস্তাৱিত ৰিজাৰ্ভ ফৰেষ্ট তিনিচুকীয়াৰ তালপথাৰ মোহন পথাৰ দুৱাৰমাৰা ৰিজাৰ্ভ ফৰেষ্টক ৰাজহ গাঁৱলৈ পৰিৱৰ্তনৰ সিদ্ধান্ত কেবিনেটৰ এতিয়াৰে পৰা মাটিৰ পট্টা লাভ কৰিলে গাঁওকেইখনৰ লোকসকলে সমজিলা আৰক্ষী অধীক্ষকৰ ৩৯টা পদত অনুমোদন দিয়া হৈছে কেবিনেটত এতিয়াৰে পৰা জনসাধাৰণৰ বহু কাম সমজিলাৰ আৰক্ষী অধীক্ষকে কৰিব পাৰিব সমাধান ধৰ্মীয় উপাসনা থলীসমূহলৈও দিয়া হ'ব ৩ লাখকৈ টকা ২৫,০০০ নামঘৰ মন্দিৰে লাভ কৰিব ৩ লাখকৈ টকা ধৰ্মীয় অনুষ্ঠানৰ বাবে মুঠ ৬০০ কোটি টকা দিয়া হ'ব আবণ্টন চৰকাৰে আজি কেবিনেটত সিদ্ধান্ত লৈছে যে যি ৩৭,২৭৭ জন হিতাধিকাৰীয়ে চৰকাৰী কৰ্মচাৰীয়ে পূৰ্বতে ১৫ লাখ টকা আপোন ঘৰ আঁচনিৰ জৰিয়তে ঋণ লৈছিল তেওঁলোকে এতিয়া ৩০ লাখ টকালৈকে অৰ্থাৎ আৰু ১৫ লাখ টকা বেংকৰ পৰা ঋণ ল'ব পাৰিব আপোন ঘৰ আঁচনিৰ অধীনত তিনিখন প্ৰপ'জ ৰিজাৰ্ভ ফৰেষ্ট আছিল এই তিনিওখনে তিনিচুকীয়া জিলাত আছিল এখন হ'ল তালপথাৰ প্ৰপ'জ ৰিজাৰ্ভ ফৰেষ্ট দ্বিতীয়খন হ'ল মোহন পথাৰ প্ৰপ'জ ৰিজাৰ্ভ ফৰেষ্ট আৰু তৃতীয়খন আছিলে ফাৰ্ষ্ট এডিশ্যন টু দুৱামাৰা প্ৰপ'জ ৰিজাৰ্ভ ফৰেষ্ট এই তিনিওখন প্ৰপ'জ ৰিজাৰ্ভ ফৰেষ্টকে আজি আমি নটিফাই কৰি এই গোটেইকেইখন ভিলেজক আমি ৰাজহ গাঁৱলৈ ৰূপান্তৰ কৰিলোঁ ইয়াৰ ফলত ইয়াত বসবাস কৰি থকা লোকসকলে এতিয়াৰ পৰা ভূমি পট্টা পাব পাৰিব আপোনালোকে জানে যে আমি অসমত এডভান্টেজ আছাম 2.0 অহা ২৫ আৰু ২৬ তাৰিখে অনুষ্ঠিত কৰিম এই এডভান্টেজ আছাম কনক্লেভখন যাতে সফল হয় তাৰ বাবে কেবিনেটে আজি আছাম এৰোস্পেচ এণ্ড ডিফেন্স মেনুফেকচাৰিং পলিচি 2025 মঞ্জুৰি দিছে অসমক প্ৰতিৰক্ষাৰ সামগ্ৰীসমূহ উৎপাদনৰ
এটা অভিকেন্দ্ৰ হিচাপে নিৰ্মাণ কৰিবলৈ আজি ৰাজ্য চৰকাৰে Assam Aerospace and Defense Manufacturing Policy 2025 এই পলিচিখন আজি আমি কেবিনেটত আমি গ্ৰহণ কৰিছোঁ আমাৰ ৰাজ্যত 39টা আমি কো ডিস্ট্ৰিক্ট নিৰ্মাণ কৰিছিলোঁ সমজিলা নিৰ্মাণ কৰিছিলোঁ আৰু ইতিমধ্যে সমজিলা আয়ুক্তসমূহে দায়িত্বভাৰ গ্ৰহণ কৰিছে এইবাৰ গণৰাজ্য দিৱসৰ পতাকাও সমজিলাসমূহত উত্তোলিত হৈছে বিধায়ক আন্তাইট ফান সংসদ পুঁজিৰ ব্যৱহাৰো সমজিলাসমূহতে আৰম্ভ হৈছে সমজিলা আয়ুক্তৰ সমান্তৰালকৈ আৰক্ষীৰ ক্ষেত্ৰতো আজি আমি সমজিলা আৰক্ষী অধীক্ষক কো ডিস্ট্ৰিক্ট সুপাৰিনটেণ্ডেণ্ট অফ পুলিচ CDSP নামে 39টা পদৰ আজি আমি অনুমোদন কৰিছোঁ কো ডিস্ট্ৰিক্ট সুপাৰিনটেণ্ডেণ্ট অফ পুলিচ এইটো এডিশ্যনেল SP ৰেংকত হ'ব এতিয়াৰ পৰা আমাৰ ৰাইজে মেল মিটিং সভা সমিতি পাতিবৰ কাৰণে আৰক্ষী অধীক্ষকৰ ওচৰত যাব নালাগে সমজিলা আৰক্ষী অধীক্ষকৰ পৰ্যায়তে এই কামবিলাক হ'ব কেবিনেটত মিছন বসুন্ধৰা আবেদনৰ তাৰিখ আমি শেষবাৰৰ বাবে 15 ফেব্ৰুৱাৰীলৈকে বৃদ্ধি কৰিছোঁ ধৰ্মীয় উপাসনাস্থলী 25,000 ধৰ্মীয় উপাসনাস্থলীলৈ আমি 3 লাখকৈ টকা অনুদান হিচাপে আগবঢ়াম এই আঁচনিখন ৰূপায়ণৰ কাৰণে আজি কেবিনেটে 600 কোটি টকাৰ অনুমোদন দিয়ে থলুৱা গাহৰি পালকৰ ক্ষোভক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই এই সন্দৰ্ভত চৰকাৰৰ হাতত কোনো তথ্য নাই বুলি মন্তব্য থাইলেণ্ডৰ কোম্পানীৰ অসমত গাহৰি ব্যৱসায়ৰ বিৰোধিতা কৰিছিল ব্যৱসায়ীসকলে মোৰ হাতততো কোনো পলিচিটো একো নাই কোনোবা মানুহ আহিছে যে আমি অসমত টকা খৰচ কৰিম প্ৰস্তাৱখনেই দিয়া নাই কিহত টকা খৰচ কৰিব এতিয়ালৈকে খালি এইকেইদিন বিভিন্ন মানুহ আহিছে লক কৰিছে আমাৰ হাতততো কোনো কাগজ পত্ৰই নাই এতিয়া কমেন্ট দিবৰ কাৰণে আৰু গাহৰি পালকসকলে যেটো কৈ আছে যে অমুকে ফ্যাক্টৰী খুলিব নালাগে অসমত বন্ধ কৰিলেও তেওঁলোকেতো শিলঙতো খুলিব পাৰে শিলিগুৰিতো খুলিব পাৰে গতিকে বিষয়টো কাগজখন আহিলেহে মাতি আনি আলোচনা কৰিব পাৰিম এতিয়ালৈকেতো তেওঁলোকে কোনো প্ৰস্তাৱ দিয়া নাই মই যিমান দূৰ জানো তেওঁলোকে কলিকতা মেঘালয় অসম তিনিখন ৰাজ্য তেওঁলোকে পৰিভ্ৰমণ কৰিছে কিবা চাইছে কৰিব পাৰে নেকি আমি নিদিলে শিলঙত কৰিব আমি নিদিলে শিলিগুৰিত কৰিব আকতো বস্তুখিনি আহি সোমাবই সেইকাৰণে আমাৰ কাৰ ক্ষতি হয় কি হয় কাগজখন আহিলে মই পঢ়ি চাব পাৰিম তেতিয়া আমি লোকেল গাহৰি পালকসকলৰ লগত আলোচনা কৰিব পাৰিম ভাই এখন প্ৰস্তাৱ আহিছে আপোনালোকৰ কি আপত্তি আছে কক এতিয়ালৈকে কাগজে হাতত একো নাই আমাৰ CA টাইপ আন্দোলন হৈ গ'ল মানুহ নাহে অসমত আহিব বুলি 2,20 লাখৰ লৈ এইটো সেকেন্ড CA এজিটেশন এটা হৈ আছে আমেৰিকাৰ ফিলাডেলফিয়াত পুনৰ বিমান দুৰ্ঘটনা 6 গৰাকী যাত্ৰী কঢ়িয়াই নিয়া এখন ব্যক্তিগত বিমান দুৰ্ঘটনাগ্ৰস্ত হয় শুকুৰবাৰে নিশা ফিলাডেলফিয়া বিমানবন্দৰৰ পৰা উৰা মৰাৰ কিছু সময় পাছতেই দুৰ্ঘটনাত পতিত হয় বিমানখন ফিলাডেলফিয়াৰ পৰা স্প্ৰিংফিল্ড ব্ৰেনচন ৰাষ্ট্ৰীয় বিমানবন্দৰলৈ গৈ আছিল লিয়াৰজেট 55 শ্ৰেণীৰ ব্যক্তিগত ব্যৱসায়িক বিমানখনৰ দুৰ্ঘটনাৰ কাৰণ এতিয়ালৈকে পোহৰলৈ অহা নাই মাজ আকাশতে বিমানখনত জুই লগাত এটা আৱাসিক অঞ্চলৰ ওপৰত পৰেহি বিমানখন যাৰ ফলত একাধিক লোক হতাহত হোৱাৰ আশংকা কৰা হৈছে বিমানখন জুয়ে কেইবাটাও বাসগৃহৰ ক্ষতি সাধন কৰিছে আমি দেখুৱাইছো এই দৃশ্য বিমানখনৰ জুয়ে কেইবাটাও বাসগৃহৰ ক্ষতি সাধন কৰিছে ফিলাডেলফিয়াৰ ৰুজভেল্ট মলৰ ওচৰত সংঘটিত হয় এই দুৰ্ঘটনা এয়াৰ ট্ৰেফিক কন্ট্ৰোলৰ তথ্য অনুসৰি সন্ধিয়া বিমানখনে 6:06 ফিলাডেলফিয়া বিমানবন্দৰৰ পৰা উৰা মাৰিছিল উৰণৰ 30 মিনিট 30 ছেকেণ্ডৰ ভিতৰত বিমানখন 1600 ফুট উচ্চতালৈ যোৱাৰ পাছতে ৰাডাৰৰ পৰা নোহোৱা হৈ যায় উল্লেখযোগ্য যে ৱাশ্বিংটন বিমানবন্দৰৰ সমীপত যাত্ৰীবাহী বিমান আৰু আমেৰিকান সেনাৰ ব্লেক হক হেলিকপ্টাৰ দুৰ্ঘটনাত পতিত হৈছিল য'ত 67 জন লোকৰ মৃত্যু হৈছিল বিগত এসপ্তাহৰ ভিতৰত এয়া আছিল আমেৰিকাত হোৱা তৃতীয়টো বিমান দুৰ্ঘটনা
আমি দেখুৱাইছোঁ এয়া ভয়ানক এটা বিমান দুৰ্ঘটনাৰ দৃশ্য এয়া বিগত এটা সপ্তাহত আমেৰিকাৰ তৃতীয়টো বিমান দুৰ্ঘটনাৰ এয়া ভয়ংকৰ পৰিৱেশ ভয়ংকৰ দৃশ্য দেখিবলৈ পোৱা হ'ল এটাকৈ তিনিটাকৈ বিমান দুৰ্ঘটনা ইয়া ফিলাডেলফিয়াৰ এখন বিমান দুৰ্ঘটনাত পতিত হোৱাৰ পিছত এক আতংকময় চৌদিশে হুৱাদুৱাময় পৰিৱেশে বিৰাজ কৰিলে জুই ধোঁৱাই চানি ধৰিলে সমগ্ৰ অঞ্চলটো এটা আৱাসিক অঞ্চলত ভূপতিত হয় এখন ব্যক্তিগত বিমান আৰু এই বিমানখন ভূপতিত হোৱাৰ পিছতে এনেদৰে জুই ধোঁৱাই চানি ধৰে সমগ্ৰ অঞ্চলটো বহু লোক হতাহত হোৱাৰ আশংকা কৰা হৈছে যদিও এতিয়াও নিশ্চিত তথ্য জানিব পৰা হোৱা নাই এই বিমান দুৰ্ঘটনাত কিমানজন লোকৰ প্ৰাণহানি হৈছে বা হতাহত হৈছে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আজি লোকসভাত কেন্দ্ৰীয় বাজেট দাখিল কৰিব সদনত মোদী চৰকাৰৰ তৃতীয় কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল হ'ব বিত্তমন্ত্ৰী হিচাপে নিৰ্মলা সীতাৰমণে ক্ৰমাগত অষ্টমবাৰৰ বাবে বাজেট দাখিল কৰিব ক্ৰমাগতভাৱে অষ্টমবাৰৰ বাবে 1 ফেব্ৰুৱাৰীত অৰ্থাৎ পৰম্পৰাগতভাৱে বিত্তমন্ত্ৰীগৰাকীয়ে কেন্দ্ৰীয় বাজেট দাখিল কৰিব আৰু এয়া হৈছে মোদী চৰকাৰৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট বিত্তমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰাৰ পৰা ক্ৰমাগতভাৱে অষ্টমবাৰৰ বাবে 1 ফেব্ৰুৱাৰীত পূৰ্ণাংগ বাজেট দাখিল কৰিব নিৰ্মলা সীতাৰমণে ঊনৈছশ 47 চনৰ 26 নৱেম্বৰত স্বাধীন ভাৰতৰ প্ৰথমখন কেন্দ্ৰীয় বাজেট দাখিল কৰা হৈছিল বিত্তমন্ত্ৰী আৰ.কে. শানমুখাম শেট্টিয়ে স্বাধীন ভাৰতৰ প্ৰথমখন বাজেট দাখিল কৰিছিল আনহাতে 1860 চনৰ 7 এপ্ৰিলত ব্ৰিটিছ ইণ্ডিয়াৰ প্ৰথমখন বাজেট দাখিল কৰা হৈছিল জেমছ উইলছনে ব্ৰিটিছ শাসনাধীন ভাৰতৰ প্ৰথমখন বাজেট দাখিল কৰিছিল বৰ্তমানলৈকে মোৰাৰজী দেশাই সৰ্বাধিক 10 বাৰ কেন্দ্ৰীয় বাজেট দাখিল কৰিছে এইবাৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে অষ্টমবাৰৰ বাবে দাখিল কৰিব বাজেট 2017 চনত কেন্দ্ৰীয় বাজেটৰ সৈতে ৰেল বাজেট একত্ৰিত কৰা হয় প্ৰধানমন্ত্ৰী হিচাপে কেৱল জৱাহৰলাল নেহৰু ইন্দিৰা গান্ধী আৰু ৰাজীৱ গান্ধীয়েহে কেন্দ্ৰীয় বাজেট দাখিল কৰিছে 1999 চনৰ আগলৈ কেন্দ্ৰীয় বাজেট ফেব্ৰুৱাৰী শেষ কাৰ্যদিৱসৰ সন্ধিয়া 5 বজাতে দাখিল কৰা হৈছিল য়শৱন্ত সিনহাই এই সময় পৰিৱৰ্তন কৰি পুৱা 11 বজা কৰিলে আনহাতে 2016ৰ আগলৈ কেন্দ্ৰীয় বাজেট ফেব্ৰুৱাৰীৰ শেষ কাৰ্যদিৱসত দাখিল কৰা হৈছিল 2017 চনত অৰুণ জেটলীয়ে তাৰিখ পৰিৱৰ্তন কৰি 1 ফেব্ৰুৱাৰী কৰে বিত্তমন্ত্ৰী মনমোহন সিঙে আটাইতকৈ দীঘল বাজেট দাখিল কৰিছে বিত্তমন্ত্ৰী হিচাপে ডক্টৰ মনমোহন সিঙে 18650টা শব্দৰ সৰ্বাধিক দীঘল বাজেট ভাষণ দিছিল আনহাতে সময়ৰ হিচাপত 2020 চনত নিৰ্মলা সীতাৰমণে 2 ঘণ্টা 42 মিনিটেৰে দীঘল ভাষণ প্ৰদান কৰিছিল 2021 চনত বিত্তীয় মন্ত্ৰী নিৰ্মলা সীতাৰমণে প্ৰথম পেপাৰলেছ বাজেট দাখিল কৰিছিল 1950 চনত বাজেট দাখিলৰ পূৰ্বতেই লিক হৈছিল তাৰ পাছতেই ৰাষ্ট্ৰপতি ভৱনৰ পৰিৱৰ্তে উত্তৰ ব্লকত চৰকাৰী প্ৰেছ স্থাপন কৰা হয় বাজেট প্ৰস্তুতৰ সৈতে জড়িত লোকসকল চৰকাৰী প্ৰেছতে দিনে নিশাই থাকি বাজেটখন প্ৰস্তুত কৰে দুহেজাৰ 25-26 বিত্তীয় বৰ্ষৰ বাজেট দাখিল কৰিব বিত্তমন্ত্ৰীয়ে আৰু এই বাজেটক লৈ এতিয়া জনতাৰ মাজত বৃদ্ধি পাইছে ব্যাপক উৎকণ্ঠা জল্পনা কল্পনা জনতাৰ আশা পূৰণৰ বাবে কি থাকিব এই বাজেটত কাইলৈ মোদী চৰকাৰৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব 2025-26ৰ বাজেট নিৰ্মলা সীতাৰমণৰ বাজেটক লৈ স্বাভাৱিকতে বৃদ্ধি পাইছে উৎকণ্ঠা জনতাৰ আশা পূৰণ কৰিব পৰাকৈ বাজেটত কি থাকিব উত্তৰ পূৰ্বাঞ্চল তথা অসমৰ বাবে বাজেটত থাকিবনে সুকীয়া পেকেজ হয় শুকুৰবাৰৰ পৰা আৰম্ভ হৈছে সংসদৰ বাজেট অধিৱেশনৰ দ্বিতীয় দিনা সদনৰ মজিয়াত দাখিল হ'ব বাজেট বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব মোদী চৰকাৰৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট 2025-26 বৰ্ষৰ বাবে দাখিল কৰিবলগীয়া বাজেটক লৈ যথেষ্ট আশাবাদী সাধাৰণ জনতা সমান্তৰালকৈ আশাবাদী অৰ্থনৈতিক সংস্থা ফাইনাৰ নৰ্থ ইষ্টৰ কাৰণে গভৰ্ণমেণ্টে যোৱা মাৰ্চ মাহত উন্নতি স্কিম বুলি খুব ভাল এটা ইণ্ডাষ্ট্ৰিৰ কাৰণে স্কিমটো আনিছে চেণ্ট্ৰেল গভৰ্ণমেণ্টে তাত 10,000 কোটি টকাৰ আউটলেটো দিছে
আমি ভাবিছোঁ এই স্কিমটো গভৰ্ণমেণ্টটো আৰু আগবঢ়াই লৈ যায় 2024 চনলৈ আছে আমি এইটো 2026 চনলৈ আছে এইটো আগবঢ়াবৰ কাৰণে আমি দৰখাস্ত দিছোঁ কাৰণ নৰ্থ ইষ্টৰ কাৰণে এইটো ইণ্ডাষ্ট্ৰিয়েল আমাৰ এডভান্টেজ আছামো হৈ আছে বিগত বৰ্ষৰ তুলনাত 2025-26ৰ বাজেটে অসমলৈ আশাৰ বতৰা আনিব বুলি অপেক্ষাত ৰৈছে ফাইনাল ইয়াৰ বাবে অৱশ্যে বাজেটত থাকিব লাগিব ব্যক্তিগত আয় ৰেহাই আৰু আন্তঃগাঁথনি নিৰ্মাণৰ সুকীয়া পেকেজ ইনকাম টেক্স ৰেটছত আমি অলপ ৰেহাই বিচাৰিছোঁ কাৰণ কি আছে মিডল ক্লাছ আৰু আমাৰ ইনভেষ্টমেণ্টৰ কাৰণে যিটো টকা আছে এইটো ইনভেষ্টেবল ৰিচোৰ্চেছটো কম হৈ যায় গভৰ্ণমেণ্টৰ ৰেটছৰ পৰা যিহেতু গভৰ্ণমেণ্টৰ ৰেভিনিউ কালেকশ্যনটো ডাইৰেক্ট টেক্সৰ ক্ষেত্ৰত খুব ভাল গভৰ্ণমেণ্টে নৰ্থ ইষ্টত এলোকেশ্যনটো ভালেমান কৰি আছে গভৰ্ণমেণ্টৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট যিটো হৈ আছে নৰ্থ ইষ্টত এইটো ভালেমান হৈ আছে আৰু আমি এটা খালি আশা ৰাখিছোঁ গভৰ্ণমেণ্ট সেইটো পেজটো মেইনটেইন কৰি ৰাখে আৰু এতিয়া সকলোৱে অধীৰ অপেক্ষাৰে ৰৈছে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ বাজেটলৈ সঁচাকৈ সৰ্বসাধাৰণ জনতাক উপকৃত কৰিব পৰাকৈ দাখিল হয় নে নহয় 2025-26ৰ বাজেট সেয়া হ'ব লক্ষণীয় বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ফেচবুক লাইভত কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চলিত বৰ্ষত ৰাজ্যত হ'ব 15খন মেডিকেল কলেজ অহা বৰ্ষত ৰাজ্যত হ'ব 17খন মেডিকেল কলেজ মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ আঁচনিৰ বাবে মুকলি হ'ব পৰ্টেল 2025 চনৰ নৱেম্বৰ মাহত বাগৰুম্বা নৃত্য প্ৰদৰ্শনী অনুষ্ঠান হ'ব বুলি ঘোষণা মুখ্যমন্ত্ৰীৰ অসমত আকৌ এখন নতুন মেডিকেল কলেজে আত্মপ্ৰকাশ কৰিব গুৱাহাটীত আমি নিৰ্মাণ কৰি থকা প্ৰাগজ্যোতিষপুৰ মেডিকেল কলেজত কালিৰে পৰা OPD আউট পেচেণ্ট ছাৰ্ভিচ আৰম্ভ হ'ব আৰু লাহে লাহে এই মেডিকেল কলেজখনে পূৰ্ণাংগ ৰূপ পোৱাৰ লগে লগে অসমৰ স্বাস্থ্য বিজ্ঞানৰ আকাশত ই 15তম মেডিকেল কলেজ ৰূপে আত্মপ্ৰকাশ কৰিব অহাবাৰ বঙাইগাঁও আৰু বিশ্বনাথত এই দুইখন মেডিকেল কলেজকে আমি আনুষ্ঠানিকভাৱে মুকলি কৰাৰ সিদ্ধান্ত লৈছোঁ এই বছৰ প্ৰাগজ্যোতিষপুৰ মেডিকেল কলেজ অহা বছৰ বঙাইগাঁও আৰু বিশ্বনাথ মেডিকেল কলেজ এই বছৰ ৰাজ্যত 15খন মেডিকেল কলেজ হ'বগৈ অহা বছৰ 17খন মেডিকেল কলেজ হ'বগৈ জাগিৰোডৰ পৰা মৰিগাঁওলৈ যোৱাৰ পথত জাগি ভকত গাঁৱত নিৰ্মাণ হৈ থকা দলংখনো কালি আমি শুভ উদ্বোধন কৰিম বহু বছৰৰ মূৰত জাগিৰোডৰ পৰা মৰিগাঁৱলৈ যোৱা পথটোৱে পূৰ্ণতা পাব মই মৰিগাঁও জিলাবাসী ৰাইজকো অজস্ৰ শুভকামনা জনাইছোঁ অহাকালিৰ পৰা মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযানৰ ৰেজিষ্ট্ৰেশ্যন বা পঞ্জীয়নৰ পিছত আবেদন পত্ৰৰ পৰ্টেল মুকলি কৰা হ'ব প্ৰায় 1,60,000 যুৱক যুৱতীয়ে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযানৰ বাবে আবেদন কৰিছিল আপোনালোকে জানে এই আঁচনিখনত ৰাজ্য চৰকাৰে 2 লাখ টকা আগবঢ়াই দুটা কিস্তিত তাৰ 1 লাখ টকা ৰাজ সাহায্য আৰু 1 লাখ টকা আমি চৰকাৰক 5 বছৰ পিছত সৰু একোটা ইনষ্টলমেণ্টত উভতাই দিব লাগে অহা কালিৰে পৰা আবেদন পত্ৰৰ পৰ্টেল আমি মুকলি কৰি দিম আপোনালোকে আবেদন কৰিব যাতে সেপ্টেম্বৰ মাহৰ আগতে আমি সিলেকশ্যনৰ প্ৰক্ৰিয়া সমাপন কৰিব পাৰোঁ চাওঁতে চাওঁতে ঝুমুৰ নৃত্যও আহি পালে 24 তাৰিখে সন্ধিয়া সৰু সজাইত ঝুমুৰ নৃত্যৰ সামগ্ৰিক পৰিৱেশন কৰা হ'ব প্ৰধানমন্ত্ৰী ডাঙৰীয়া নিজে উপস্থিত থাকিব ইতিমধ্যে বিধানসভা পৰ্যায়ত ঝুমুৰ নৃত্যৰ প্ৰশিক্ষণো আৰম্ভ হৈছে যিসকলে প্ৰশিক্ষণ লৈছে তেওঁলোকলৈকে মই বহুত শুভকামনা জনাইছোঁ প্ৰথমতে বিহু আৰু অসমৰ চাহ উদ্যোগৰ 200 বছৰৰ লগত ৰজিতা খুৱাই এইবাৰ ঝুমুৰ আৰু অহা নৱেম্বৰ মাহত আমি গুৱাহাটীত সামগ্ৰিকভাৱে বাগৰুম্বাও প্ৰদৰ্শন কৰিম নিৰ্বাচনৰ প্ৰাক্ষণত আম আদমি পাৰ্টিত মুখ্যম আঘাত টিকেট নোপোৱাৰ বাবে আপৰ 8জনকৈ বিধায়কে পদত্যাগ কৰিলে
ৰাজধানী দিল্লীৰ বিধানসভা নিৰ্বাচনলৈ মাজত মাথো ৩-৪ দিন বাকি আৰু এই কেইটা সময়তে আৰু এনেকুৱা এটা সময়তে ইজনৰ পিছত সিজন বৰ্তমানৰ বিধায়ক তথা প্ৰাৰ্থিত্ব প্ৰত্যাশীয়ে খোদ কেজৰিৱাল আৰু দলৰ ওপৰত আস্থা হেৰুৱাইছে বুলি দিয়া পদত্যাগৰ পত্ৰই দেশৰ ৰাজনীতিত খলকনি তুলিছে প্ৰাথমিক সদস্য পদ তথা দল ত্যাগ কৰা নেতা কেইগৰাকী হৈছে ভাৱনা গৌৰ নৰেশ যাদৱ ৰাজেশ ঋষি মদন লাল ৰোহিত মেহৰুলি BS জুনে পৱন শৰ্মা আৰু গিৰীশ সোণী 5 ফেব্ৰুৱাৰীৰ পৰা দিল্লী বিধানসভা নিৰ্বাচন বিধানসভাৰ 70খন আসনৰ বাবে 699 জন প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব 8 ফেব্ৰুৱাৰীৰ দিনটোত ঘোষণা কৰা হ'ব দিল্লীৰ ফলাফল অৰ্থাৎ চূড়ান্ত হ'ব কোনে দখল কৰিব দিল্লীৰ মসনদ এবাৰ দিল্লী দখলৰ বাবে বিজেপি চৰকাৰ তৎপৰ হৈছে ইজনৰ পিছত আনজন হাই প্ৰফাইল নেতাই দিল্লীত চলাইছে প্ৰচাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকো দিল্লীত ষ্টাৰ কেম্পেইনাৰৰ ৰূপত পৰিণত কৰা হৈছে কাৰৱাল নগৰ সমষ্টি নিৰ্বাচনৰ প্ৰচাৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেজৰিৱালক কঠোৰ সমালোচনা কৰা পৰিলক্ষিত হৈছিল মিথ্যাচাৰক প্ৰশ্ৰয় দি কেজৰিৱালে জনতাক ঠগা বুলি জনতাক উদ্দেশ্যি ভাষণ প্ৰদান কৰে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই বিজেপিয়ে সমগ্ৰ দেশতে কথা ৰাখে কিন্তু কেজৰিৱালে কেৱল মিছাৰ আশ্ৰয় লয় মুখ্যমন্ত্ৰী ঘৰ গৃহ ৰাজ্যত উপস্থিত হোৱাৰ প্ৰাক্ষণত খোদ আপ বিধায়কে আপৰ ওপৰত আস্থা হেৰুৱাই দলৰ প্ৰাথমিক সদস্য পদ ত্যাগ কৰাৰ ঘটনাই বিশেষ তাৎপৰ্য বহন কৰিছে मैं अरविंद केजरीवाल जी से 2011 से जुड़ा था जिस समय इंडिया अगेंस्ट करप्शन बनी थी हमें नहीं मालूम था पार्टी बनेगी चुनाव होगा क्या होगा हम लोग तो एक भ्रष्टाचार मिटाने के लिए आए थे और उसके लिए हमने तन मन धन से खूब सेवा की पार्टी भी इलेक्शन में हमने संगठन बनाया संगठन बनाने के बाद चुनाव लड़े आम आदमी पार्टी बनी और उस समय बहुत बढ़िया तरीके से चलने लगा लोगों को विश्वास होने लगा कि हाँ यही पार्टी है जो भ्रष्टाचार मिटा सकती है यही पार्टी है जो देश के अंदर एक अच्छी व्यवस्था को ला सकती है और हम साफ कहते थे हम राजनीति करने नहीं आए हम व्यवस्था परिवर्तन करने आए हैं लेकिन इस बार हमने देखा कि बहुत ही बुरा हाल हुआ व्यवस्था ऐसी बदली कि भ्रष्टाचार जिसके लिए हम लड़ते थे आज हम खुद ही भ्रष्टाचार के दलदल में घुस गए आपने शराब घोटाला देखा कोई गलत घोटाला नहीं है ये बिल्कुल सत्य घोटाला है घोटाला जो हुआ है उसमें करोड़ों रुपए की लेन देन हुई हम आप जानते हो कि गोवा के चुनाव लड़े गए पंजाब के चुनाव लड़े गए उसी भ्रष्टाचार के पैसे से लड़े गए तो ये भ्रष्टाचार रोकने के लिए जब आए थे तो जब हमने सवाल पार्टी में उठाना शुरू कि ये गलत हो रहा है वो गलत हो रहा है तो होता है क्या जब मुखिया जब हिटर बन जाता है तो वो क्या करता है जो भी आदमी पूछने वाला उसको पहले बाहर निकालता है क्योंकि जब पार्टी का संविधान बना उसमें क्लियर कट था कि जो भी कन्वीनर होगा वो 2 साल से ज़्यादा नहीं होगा लेकिन अरविंद केजरीवाल जी ने वो बदल दिया उसमें था किसी बिल्डर को टिकट नहीं देंगे किसी भ्रष्टाचारी को टिकट नहीं देंगे जिस पे केस होगा उसका टिकट नहीं देंगे आज आप उठा के देखो हमारे यहाँ 40 से ज़्यादा लोग हैं जिनके ऊपर केस चल रहे हैं जिस पे किसी पे रेप का केस है किसी पे मर्डर का केस है तो पार्टी एकदम बदल गई राज्यत एटेचमेंट पोस्टिंग बंधर निर्देश मुख्यमंत्री जिला पर्यायत मुख्यमंत्री और मंत्रीर अज्ञाते एटेचमेंट पोस्टिंग स्वास्थ्य सञ्चालकर विरुद्धे तदন্ত घोषणा सरकाৰৰ घटनात जड़ितসকলৰ বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা एटेचमेंट पोस्टिंग হোৱাসকলে ডি এটেচমেন্ট কৰাৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী ৰাজ্যৰ আপত্তিৰ বাবে বন্ধ এটেচমেন্ট পোস্টিং मैक्सिमाम कर्मचारीয়ে তিনিচুকীয়া ডিব্ৰুগড় লখিমপুৰ ধেমাজিত পোস্টিং লৈ বা পদ থাকাৰ পিছত তেওঁলোকে গুৱাহাটী আৰু কামৰূপ জিলাত তেওঁলোকে এটেচমেন্টত আছে আৰু ইয়াক লৈ এক প্ৰকাৰ গণ বিক্ষোভৰ আৰম্ভণি হৈছে বহুত জায়গাত মানুহ নাই কোট আছে বলে এটেচমেন্ট লৈ জালুকবাৰীত আছে এটেচমেন্ট লৈ পলাশবাৰীত আছে আৰু তাকে লৈ ব্যক্তিগতভাৱে মানুহে মুকেই বেয়া পাইছে যে মুখ্যমন্ত্ৰীয়ে নিজৰ গৃহ জিলালৈ কৰ্মচাৰীসকলক লৈ গৈছে বুলি সেইকাৰণে এতিয়া সকলো ডি এটেচমেন্ট হ'ব কিন্তু পোৰ্টেল আছে কোনোবাই যদি ট্ৰান্সফাৰৰ কাৰণে আবেদন কৰে পোৰ্টেলৰ জৰিয়তে আবেদন কৰিব পাৰে এইবাৰ আমি তিনিচুকীয়া ডিব্ৰুগড়ত এতিয়া আমি এটা নতুন কাম আৰম্ভ কৰিছো সমষ্টি ভিত্তিক আমি ৰিভিউ লওঁ এতিয়া মই যেতিয়া ডিব্ৰুগড়ত এটা সমষ্টিকৈ ৰিভিউ লৈছো তেতিয়া সিটত আহি গৈছে যে 4 জন এমপিডব্লিউ নাই কোট আছে কামৰূপত আছে 5 জন এমপিডব্লিউ নাই কোট আছে নলবাৰীত আছে বেসিক্যালি উজনিৰ পোস্টিং হোৱা লৰা ছোৱালীখিনিয়ে কামৰূপ নলবাৰী গুৱাহাটী এইবিলাকলৈকে গুচি আহে বিভিন্ন ধৰণে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপজা দিন 56 বছৰ গৰকী 57 বছৰত ভৰি দিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই জন্মদিনৰ শুভেচ্ছা দিবলৈ নিশাই মুখ্যমন্ত্ৰীৰ চৰকাৰী বাসগৃহত ভিৰ কৰিলে সমৰ্থক অনুৰাগী তথা শুভাকাংক্ষীসকলে
মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক জন্মদিনৰ শুভেচ্ছা দিবলৈ বহিৰাজ্যৰ পৰাও আহিল অনুৰাগী হাৰিয়ানাৰ অনুৰাগীয়ে মুখ্যমন্ত্ৰীক দিলে বিশেষ উপহাৰ ইয়া মুখ্যমন্ত্ৰীৰ বাসগৃহত বীৰ দি বাট নোপোৱা পৰিৱেশ অজস্ৰ গুণমুগ্ধই ভিৰ কৰিলে মুখ্যমন্ত্ৰীক শুভেচ্ছা জ্ঞাপন কৰিবলৈ উপজা দিনৰ 56 বছৰ গৰকী 57 বছৰত ভৰি দিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই ইয়া চৰকাৰী বাসগৃহত ভিৰ সমৰ্থক অনুৰাগী তথা শুভাকাংক্ষীৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক জন্মদিনৰ শুভেচ্ছা দিবলৈ আনকি বহিৰাজ্যৰ পৰাও আহিল অনুৰাগী হাৰিয়ানাৰ অনুৰাগীয়ে মুখ্যমন্ত্ৰীক দিলে বিশেষ উপহাৰ ইতিমধ্যে বহিবলৈ সুব্যৱস্থা কৰি দিয়া হয় অনুৰাগীসকলক নিখাৰ পৰাই মুখ্যমন্ত্ৰীৰ অপেক্ষাত এনেদৰে অসংখ্য গুণমুগ্ধ ভিৰ কৰা পৰিলক্ষিত হ'ল চৰকাৰী আৱাসত ডাঙৰ পেণ্ডেল সাজি দিয়া হ'ল শুভাকাংক্ষী অনুৰাগীসকলক বহাৰ সুব্যৱস্থা কৰি দিয়া হৈছে নিশা 12 বজাত মুখ্যমন্ত্ৰীক উপজা দিনৰ শুভেচ্ছা জ্ঞাপন কৰিবলৈ ভিৰ কৰা পৰিলক্ষিত হ'ল আৰু আজি পুৱালৈকে এনেদৰে অসংখ্য গুণমুগ্ধই ভিৰ কৰিলে চৰকাৰী বাসগৃহত এগৰাকী জনপ্ৰিয় মুখ্যমন্ত্ৰী হিচাপে ৰাষ্ট্ৰীয় পৰ্যায়তো ইতিমধ্যে গুৰুত্বপূৰ্ণ এটা স্থান লাভ কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দেশৰ বিভিন্ন ৰাজ্য নিৰ্বাচনত ষ্টাৰ কেম্পেইনাৰ হিচাপে ইতিমধ্যে এতিয়া প্ৰচাৰ অভিযান চলাইছে অসমতো মুখ্যমন্ত্ৰীগৰাকীৰ যথেষ্ট জনপ্ৰিয়তা আছে কণ শিশু কিশোৰ কিশোৰী ছাত্ৰ ছাত্ৰীসকলৰ মাজত মামা হিচাপে যথেষ্ট জনপ্ৰিয়তা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এগৰাকী ডাইনেমিক মুখ্যমন্ত্ৰী হিচাপে মুখ্যমন্ত্ৰীগৰাকীৰ অনুৰাগী যথেষ্ট বেছি আৰু ইয়া চৰকাৰী আৱাসত অসংখ্য গুণমুগ্ধৰ ভিৰ মুখ্যমন্ত্ৰীক শুভেচ্ছা জ্ঞাপন কৰিবলৈ আনকি বহিৰাজ্যৰ পৰাও আহিল মুখ্যমন্ত্ৰীৰ অনুৰাগী শুভাকাংক্ষী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক হাৰিয়ানাৰ অনুৰাগীয়ে দিলে বিশেষ উপহাৰ যিমানখিনি কৰি গৈছে ভগৱানে তেওঁক আশীৰ্বাদ কৰক যেন তেওঁ আকৌ মানে ভগৱানৰ আশীৰ্বাদ পাই তেওঁ যেন আকৌ মানে শক্তিৰে তেওঁ কাম কৰিব পাৰে হাতত বৰ ধুনীয়া কিবা এটা উপহাৰ আনিছে কি আনিছে যদি অকণমান দেখুৱাই হয় কামাখ্যা মন্দিৰৰ মূৰ্তি মই আনিছো বনাই আনিছো এইটো অৰ্ডাৰ কৰি দাদাৰ কাৰণে আৰু এখন ফুলাম গামোচা হয় আৰু এখন ফুলাম গামোচা মুখ্যমন্ত্ৰীগৰাকীক শুভেচ্ছা জনাবলৈ জন্মদিনৰ উপহাৰ হিচাপে এনেধৰণে বিভিন্ন স্থানৰ পৰা লোকসকল আহিছে আৰু ব্যক্তিসকল আছে হাতত এনেধৰণে ফুলৰ টোপোলাই হওক বা অন্য ধৰণৰ যিসমূহ উপহাৰ আছে বিভিন্ন উপহাৰসমূহ লৈ আহিছে তেওঁলোক আছে মাজতে আমি অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ দাদা ক'ৰ পৰা আহিছে আমি পাণ্ডু সদিলাৰ পৰা আহিছোঁ পাণ্ডু সদিলাপুৰ জালুকবাৰী সমষ্টি গতিকে মানে আপোনাৰ দাদাৰ লম্বা আয়ুস মানে হিচাপে মানে আশীৰ্বাদ দিব আহিছোঁ আৰু আশা কৰোঁ তেখেতৰ দিনত মানে অসম মানে পৃথিৱীৰ ভিতৰতে উজ্জ্বলি উঠক হা তেখেতৰ স্বাস্থ্য সদায় ভালে থাকক লম্বা আয়ুস হওক আৰু আমি এক নতুন দিগন্তলৈ যেন যাব পাৰোঁ সেই আশাৰে তেখেতক হেপী বাৰ্থডে ক'ব আহিছোঁ আৰু মাজনিশা বৰ্তমান সময়ত এনেধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু এজন দাদা আছে অতি সুন্দৰকৈ এখন সঁফুৰা লৈ আহিছে দাদা আপুনি ক'ৰ পৰা আহিছে মই পছৰীয়া নপৰা পৰা আহিছোঁ দদৰা পছৰীয়া নপৰা আগতেও আহিছেনে মই আহিয়ে থাকোঁ প্ৰত্যেক বছৰে আহোঁ মই আৰু দাদা কেইজনমান আছে আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিন আৰু তাৰ পাকখনত দেখিবলৈ পোৱা গৈছে এটা অনন্য পৰিৱেশ আৰু বিগত বৰ্ষকেইটাতো দেখিছোঁ এনেধৰণৰ এটা পৰিৱেশ গতিকে আজি কি ক'ব মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু জন্মদিন কেইটামান মুহূৰ্তৰ পাছতেই চাওক মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিন হয়তো অসমত এনেদৰে কোনেও পালন নকৰে স্বতঃস্ফূৰ্তভাৱে গোটেই মানুহ ওলাই আহে আৰু এইটো এটা বিশেষ দিন বুলি অসমত আজি প্ৰচাৰ হৈ আছে বহুত দূৰ দূৰণিৰ পৰা মানুহবিলাক আহে আজি আমাৰ সৰ্বকালৰে বুলি শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী বুলি ক'লেও ভুল নহয় কাৰণ আমি বিগত দিনত যিমান মুখ্যমন্ত্ৰী দেখিছোঁ তাৰ
ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যিটো কৰ্মস্পৃহা, যিটো জাতিক লৈ, দেশক লৈ, ৰাজ্যক লৈ তেখেতে কাম কৰি গৈছে দিনে নিশাই, সেইটো আমাৰ কাৰণে সৌভাগ্যৰ বিষয়, অসমীয়া জাতিৰ কাৰণে সৌভাগ্যৰ বিষয়। আৰু মই এইটোৱে ক'ব খুজিছোঁ, আজি তেখেত অসমৰে নেতা নহয়, আজি সৰ্বভাৰতীয় পৰ্যায়ত তেখেত নেতা হৈছে আৰু অসমক তেখেতে চিনাকি কৰি দিছে। উন্নয়নৰ দিশতে হওক বা অন্যান্য ক্ষেত্ৰতে তেখেতক লৈ আমি গৌৰৱবোধ কৰোঁ। আমি আশা কৰোঁ অনাগত দিনত ভগৱানে তেখেতক আৰু শক্তি দিয়ক, সাহস দিয়ক, কৰ্মস্পৃহা দিয়ক, যাৰ দ্বাৰাই অসম তথা ভাৰতৰ এজন সুসন্তান হিচাপে তেখেতে কাম কৰি যাব পাৰে, তাকেই কামনা কৰিছোঁ। আৰু অতি সুন্দৰকৈ তেওঁ কথাখিনি উল্লেখ কৰিছে যেন আজি দিনটো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেৱল বিশেষ দিন নহয়, এইসকল লোকৰো বিশেষ দিন যিসকল বৰ্তমান সময়ত আহি ইয়াতে উপস্থিত হৈছে বা তেওঁলোকে আহি মুখ্যমন্ত্ৰীগৰাকীক শুভেচ্ছা জনাবলৈ আহিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিন, তাৰ প্ৰাকখনত দেখিবলৈ পোৱা গৈছে বৃহৎ গণসমাৱেশ বুলি ক'ব লাগিব। গতিকে আপুনি কি ভাবে, কেনে লাগিছে মনত, আপুনি যিহেতু এজন শুভাকাংক্ষী? আমিতো একদম উত্তেজিত হৈ আহিছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আজি জন্মদিন, আমাৰ কাৰণে অসমবাসীৰ কাৰণে ডাঙৰ গৌৰৱ যে এনেকুৱা এজন মুখ্যমন্ত্ৰী আমি পাইছোঁ, যিজনে দিনে ৰাতি অকল ভাৰতবৰ্ষতে নহয় বিশ্বব্ৰহ্মাণ্ডত আপোনাৰ অসমক আগুৱাই নিবৰ কাৰণে আজিৰ তাৰিখত আমি সকলোৱে গৌৰৱান্বিত অসমীয়া, কাৰণ আমি এনেকুৱা এজন মুখ্যমন্ত্ৰী পাইছোঁ যাৰ কাৰণে আমি অসমক নিজক বিশ্ব দৰবাৰত আমি প্ৰস্তুত কৰিব পাৰিছোঁ। মই এজন ডক্টৰ হৈও তেখেতৰ লগত যথেষ্ট কাম কৰিছোঁ আৰু এটা উত্তেজিত হৈ থাকোঁ যে তেওঁৰ নিচিনা এজন অভিভাৱক সদায় ভাল সুস্বাস্থ্য হৈ থাকে, তাকেই ঈশ্বৰত কামনা কৰিছোঁ। আমাৰ মাসকলৰ পৰা, বাইদেউসকলৰ, ভণ্টিসকলৰ পৰা, ল'ৰা ছোৱালী সকলোৱে তেখেতক আশীৰ্বাদ দিছে আৰু আমি আমাৰ সৌভাগ্য যে আমি এনেকুৱা এজন মুখ্যমন্ত্ৰীৰ আণ্ডাৰত আমি অসমত আমি কাম কৰিবলৈ চেষ্টা কৰিছোঁ। ইয়াৰে সৈতে সময় হ'ল গুড মৰ্ণিং 18ৰ পৰা বিদায় লোৱাৰ। খন্তেক বিৰতিৰ পিছতে আগবঢ়াম দ্ৰুত সংবাদ। নমস্কাৰ। যেতিয়াই আহ ভাই, পিণ্টু TMT দেখাচোন ভাই। কোনটো? কোনোবা এটা দেখুৱাচোন। একেবাৰে নহ'ব, মাত্ৰ মাইথন ষ্টিলহে দিব। স্ট্রং মানে মাইথন ষ্টিল সুন্দর। টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মছালা। সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। এভৰিডে স্পাইচেছ বেষ্ট। মনত ৰাখিব, ভাল কৰি হ'ব লাগিব আৰু এভৰিডে স্পাইচেছ 100% টেষ্ট। এভৰিডে স্পাইচেছ বেষ্ট। সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে জিভাত দিয়ে আচল জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মছালা। Weather report presented by Sunrise. Weather report presented by Sunrise. ChatGPTক প্ৰত্যাহ্বান জনাই অসমীয়া যুৱকৰ নতুন টাইপিং ছফটৱেৰ। এতিয়াৰে পৰা যিকোনো বিষয়ে অসমীয়াত লিখিবলৈ হ'লে মোবাইল অথবা কম্পিউটাৰত টাইপ নকৰিলেও হ'ব। মুখেৰে কৈ গ'লেই স্বয়ংক্ৰিয়ভাৱে মোবাইল অথবা কম্পিউটাৰত হ'ব টাইপ। অ আখৰ AI আমার ভাষা আমার প্রাণ। আমার ভাষা আমার প্রাণ। মুকলি হ'ল নতুন টাইপিং ছফটৱেৰ। গুৱাহাটীৰ দুই ভাতৃ ইন্দ্ৰনীল তালুকদাৰ আৰু কাব্যনীল তালুকদাৰৰ প্ৰচেষ্টাত মুকলি কৰা হ'ল অ আখৰ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স AI নামেৰে টাইপিং ছফটৱেৰ। আখৰ AIত সহজতে অসমীয়া কণ্টেণ্ট ক্ৰিয়েট কৰিব পৰা এটা এপ্লিকেশ্যন হয়। আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ব্যৱহাৰ কৰি কৈ থাকিলে অসমীয়া লিখি থাকে আমাৰ ছফটৱেৰটোৱে তেনেকুৱা এটা
ছিষ্টেম ডেভেলপ কৰা হৈছে। অসমীয়া লিখোঁতে বহুতে বানান ভুল কৰে, সেই বানানবিলাক আমাৰ ছফ্টৱেৰটোত অট'মেটিক শুদ্ধ হৈ যায়। এতিয়া মই যেনেকৈ অসমীয়া কৈ আছোঁ মাইকৰ সন্মুখত, এইটো যদি আমাৰ এপটো যদি আমি ইনেবল কৰি থওঁ বা অন কৰি থওঁ, সেই মই যিখিনি কথা কৈছোঁ এই গোটেইখিনি টেক্সট আকাৰে আপুনি পাই যাব। মুখেৰে কৈ গ'লেই স্বয়ংক্ৰিয়ভাৱে এই এপ্লিকেশ্যনৰ জৰিয়তে টাইপ হৈ আহিব। 1.6 মিলিয়ন অসমীয়া শব্দ সংযোজন কৰা হৈছে টাইপিং ছফ্টৱেৰত। আখৰ AI ছফ্টৱেৰ বিভিন্ন ৱেবছাইটত উপলব্ধ হ'ব। গুগলত আখৰ.in চাৰ্চ কৰিব পাৰিব। এই ছফ্টৱেৰ মোবাইল লেপটপত ইনষ্টল কৰিব পাৰিব। সমগ্ৰ বিশ্বতে আমাৰ ইউজাৰ্ছ আছে আৰু আমাৰ পেইড ইউজাৰ্ছো আছে। আচলতে এই এপ্লিকেশ্যন এটা ছাবস্ক্ৰিপশ্যন বেছড মডেলত চলে, অৰ্থাৎ মানুহে যদি কাৰোবাক এমাহৰ বাবে এই এপ্লিকেশ্যনটো লাগে তেওঁ এটা ফি দি পেলাই এইটো পাৰচেছ কৰিব পাৰে, তেওঁ এমাহৰ কাৰণে এক্সেছ পায়। আৰু তেনেকৈ আমাৰ লাইচেঞ্চ ইয়াৰলি লাইচেঞ্চো আছে আৰু লাইফ টাইম লাইচেঞ্চো আছে। ইতিমধ্যে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ AI ছফ্টৱেৰ ChatGPT, DeepSeeker, Grammarly, AI টাইপিং পৰ্টেলক অসমৰ অসমীয়া ধ্ৰুপদী ভাষাৰ টাইপিং ছফ্টৱেৰ আখৰ AIয়ে জনাইছে প্ৰত্যাহ্বান। গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ChatGPTক প্ৰত্যাহ্বান জনাই कमाल का काम टाइगर है नाम। দুটো সংবাদলৈ স্বাগতম জনাইছো। ষ্টুডিঅ'ত মই সৌৰভ গাৰ্গ। কামাখ্যা মন্দিৰৰ সমীপত নাহৰ ফুটুকিৰ আতংক। সন্ধিয়া মন্দিৰৰ সমীপৰ নাহৰবাৰীত নাহৰ ফুটুকিৰ চপৰ। মন্দিৰৰ এজন পাণ্ডাৰ মোবাইল কেমেৰাত বন্দী হৈছে পাণ্ডু কামাখ্যা সংযোগী পথত নাহৰ ফুটুকিৰ চপৰৰ দৃশ্য। নাহৰ ফুটুকিৰ বিচৰণৰ পিছতেই অঞ্চলজুৰি আতংক। ব্যক্তিগত প্ৰতিষ্ঠানৰ কৰ্মচাৰীক উন্নত হাৰত দৰমহা দিবলৈ কোম্পানীসমূহক আহ্বান কেন্দ্ৰৰ। মজুৰিতকৈ দ্ৰুতগতিত ভাৰতৰ কৰ্পৰেটে লাভ কৰাৰ পিছতো দৰমহা হ্ৰাস পোৱাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ। এই সন্দৰ্ভত কেন্দ্ৰীয় বাজেটৰ এদিন পূৰ্বে সংসদত দাখিল কৰা হয় প্ৰতিবেদন। হোজাইৰ নীলবাগানত শতাধিক ক্ষুদ্ৰ লোকে ঘেৰাও কৰিলে আৰক্ষী পহৰা চকী। পহৰা চকীৰ ICৰ বিৰুদ্ধে গাড়ী চালকক প্ৰহাৰ কৰাৰ অভিযোগ। IC অসুৰ পেগুৱে আছাবুদ্দিন নামৰ এজন চালকক প্ৰহাৰ কৰাৰ অভিযোগ। চালকজনক চিকিৎসালয়ত ভৰ্তি। ৰাষ্ট্ৰীয় ক্ৰীড়াত অসমলৈ আৰু এটা পদক। সাঁতোৰত ৰূপৰ পদক অৰ্জন অসমৰ শুভ্ৰাংগিনী প্ৰিয়দৰ্শিনী। 800 মিটাৰ ফ্ৰী ষ্টাইলত শুভ্ৰাংগিনীৰ ৰূপৰ পদক লাভ। পদকৰ তালিকাত 17শ স্থানত আছে অসম। দিল্লী বিধানসভা নিৰ্বাচনলৈ মাজত মাথো 5টা দিন বাকী, কিন্তু এই সময়ছোৱা আম আদমী পাৰ্টিৰ বাবে হৈ পৰিছে অতিকৈ অস্বস্তিকৰ। যি সময়ত দলটোৱে দলীয় শক্তিশালী গুৰুত্ব দিব লাগিছিল, তেনে সময়ত খহিছে দলটোৰ পৰা গঢ়া আম আদমী পাৰ্টিত বৃহৎ খহনীয়া। নিৰ্বাচনলৈ মাজত মাত্ৰ 5 দিন থকা অৱস্থাত আপৰ 7গৰাকী বিধায়কে দিলে দলত্যাগ। 7গৰাকী বিধায়কে দলৰ প্ৰাথমিক সদস্য পদৰ পৰা পদত্যাগ কৰিছে, যিটো দিল্লীৰ শাসকীয় দলটোৰ বাবে এক বৃহৎ আঘাত হিচাপে বিবেচিত হৈছে। সংসদৰ বাজেট অধিৱেশন আৰম্ভ হোৱাৰ লগে লগে শুকুৰবাৰৰ পৰা সোণৰ দাম বৃদ্ধি হৈছে। 10 গ্ৰাম সোণৰ দাম বাঢ়িছে এই অভিলেখ। ইয়াৰ পূৰ্বে বৃহস্পতিবাৰে সোণৰ দাম আছিল 83,000 টকা। বাজেটত সোণৰ ওপৰত আমদানি শুল্ক বৃদ্ধি হোৱাটোৱে হৈছে সোণৰ মূল্য বৃদ্ধিৰ আঁৰৰ কাৰণ। একাংশ অৰ্থনীতিবিদৰ মতে এইবোৰ সোণৰ ওপৰত আমদানি শুল্ক বাজেটত বৃদ্ধি পাব পাৰে, যিটো চৰকাৰে পূৰ্বৰ বাজেটত হ্ৰাস কৰিছিল। যদি এইবাৰ বাজেটত আমদানি শুল্ক বৃদ্ধি কৰা হয় তেন্তে সোণৰ দাম ঊৰ্ধ্বমুখী হ'ব পাৰে। সৰস্বতী পূজাত বিধি পথালি দিব নেকি বৰুণ দেৱতাই? অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ কিছু ঠাইৰ বাবে বতৰ বিজ্ঞান বিভাগে দিছে আগজাননী। অসমৰ লগতে উত্তৰ পূবৰ ৰাজ্যসমূহৰ কিছু ঠাইত আগন্তুক 3 দিনলৈ বৰষুণৰ সম্ভাৱনা। শুকুৰবাৰে মহানগৰীৰ পাঞ্জাবাৰীস্থিত বতাহগুলিত স্বৰ্গদেউ গদাধৰ সিংহ নগৰত উদযাপন কৰা হয় 30 সংখ্যক মেডাম মেফি কাৰ্যসূচী। অনুষ্ঠানৰ মুকলি সভাত আয়োজন সমিতিৰ তৰফৰ পৰা চাও চেং ৰেন শীৰ্ষক এখন স্মৰণিকা উন্মোচন কৰা হয়। শুকুৰবাৰৰ পৰা সংসদৰ বাজেট অধিৱেশন আৰম্ভ। 2টা পৰ্যায়ত 4 এপ্ৰিললৈকে চলিব অধিৱেশন। ৰাষ্ট্ৰপতিৰ ভাষণে আৰম্ভ হ'ল অধিৱেশন। বাজেট অধিৱেশনৰ উত্তাল কৰিবলৈ বিৰোধীয়ে চলাইছে প্ৰস্তুতি। সংসদত কুম্ভমেলা ট্ৰেজেডিক লৈ দুখ প্ৰকাশ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ। সংসদত ভাষণ প্ৰসংগত প্ৰয়াত প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিঙক স্মৰণ ৰাষ্ট্ৰপতিৰ। লগতে দেশে 75 বছৰীয়া যাত্ৰা সম্পূৰ্ণ কৰাৰ কথা প্ৰকাশ কৰিলে ৰাষ্ট্ৰপতিগৰাকীয়ে। বাজেটৰ পূৰ্বে সংসদত দাখিল কৰা হ'ব অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন। শনিবাৰে 2025-26 বৰ্ষৰ বাবে বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে।
সংসদীয় বাজেট অধিৱেশনৰ প্ৰাকক্ষণত দেশবাসীক সম্বোধন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দেশৰ দুখীয়া আৰু মধ্যবিত্ত শ্ৰেণীৰ লোকৰ বাবে মা লক্ষ্মীৰ ওচৰত আশীষ বিচাৰি প্ৰাৰ্থনা কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গণতান্ত্ৰিক ৰাষ্ট্ৰ হিচাপে দেশে ৭৫ বছৰ সম্পূৰ্ণ কৰাটো গৌৰৱৰ কথা বুলি ক'লে প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰীয়ে কয় যে আপোনালোকে নিশ্চয় লক্ষ্য কৰিছে ২০১৪ চনৰ পৰা এইখন প্ৰথম সংসদ অধিৱেশন য'ত আমাৰ কাম কাজত কোনো বিদেশীয়ে হস্তক্ষেপ কৰিব পৰা নাই কোনো বিদেশী শক্তিয়ে জুই জ্বলোৱাৰ চেষ্টা কৰিব পৰা নাই ইফালে প্ৰধানমন্ত্ৰী মোদীৰ তৃতীয়টো কাৰ্যকালত ভাৰতৰ সৰ্বাংগীন উন্নয়নত গুৰুত্ব আৰোপ কৰা বুলি ক'লে মোদীয়ে আমি মিছন মোডত আগবাঢ়িছোঁ উদ্ভাৱন অন্তৰ্ভুক্তি আৰু বিনিয়োগ আমাৰ অৰ্থনৈতিক কাৰ্যকলাপৰ আধাৰ বুলি ক'লে নৰেন্দ্ৰ মোদীয়ে সংসদৰ এই অধিৱেশনত বহু ঐতিহাসিক বিধেয়ক আৰু সংশোধনীৰ বিষয়ে আলোচনা কৰা হ'ব বুলি ক'লে মোদীয়ে বিশদ আলোচনাৰ অন্তত বিধেয়কসমূহ আইনত পৰিণত কৰা হ'ব মহানগৰীত পুনৰ চুৰিকাঘাটৰ ঘটনা বৰদেউতাকক চুৰিৰে আক্ৰমণ ভতিজাকৰ পাৰিবাৰিক কন্দলৰ ভয়ংকৰ পৰিণতি নেলকাটাৰ সংলগ্ন চুৰিৰে নিশংস আক্ৰমণ বৰা চাৰ্ভিচত সংঘটিত হ'ল এই ভয়ংকৰ ঘটনা ৰাতুলৰ পিতৃ থানেশ্বৰ দাসৰ অন্য নাৰীৰ সৈতে আছে প্ৰেমৰ সম্পৰ্ক যাৰ বাবে ৰাতুল দাসৰ পিতৃ মাতৃৰ মাজত প্ৰায় সৃষ্টি হৈছিল কাজিয়া পিতৃ থানেশ্বৰ দাসে বিচাৰিছিল ৰাতুলৰ মাতৃৰ সৈতে বিবাহ বিচ্ছেদ হোৱাটো ৰাতুলৰ মাতৃৰ সৈতে বিবাহ বিচ্ছেদ হ'বলৈ বৰদেউতাক তপন দাসেও পিতৃক সমৰ্থন কৰিছিল বৰা চাৰ্ভিচৰ এজন চিকিৎসকৰ ঘৰত কৰ্মৰত ৰাতুলৰ পিতৃ আৰু বৰদেউতাক বৃহস্পতিবাৰে বিয়লি ভাগত ৰাতুলৰ মাতৃ আৰু পিতৃৰ মাজত হৈছিল কাজিয়া ৰাতুলৰ পিতৃ আৰু বৰদেউতাকে মাতৃক প্ৰহাৰ কৰিছিল কেৱল মাতৃকেই নহয় ৰাতুলৰ জ্যেষ্ঠ ভগ্নীকো বৰদেউতাক আৰু দেউতাকে প্ৰহাৰ কৰিছিল সেইবাবে ক্ষোভিত হৈ হাতত থকা নীল কাটাৰেৰে চুৰিৰে বৰদেউতাকক আক্ৰমণ কৰিছিল ৰাতুলে চুৰিকাঘাত কৰা অভিযুক্ত ৰাতুল দাসক আটক পল্টন বজাৰ আৰক্ষীৰ জেৰাত আক্ৰমণৰ কথা স্বীকাৰ ৰাতুলৰ মাতৃক আৰু পিতৃ আৰু বৰদেউতাকে অন্যায় কৰাৰ বাবে আক্ৰমণ কৰাৰ অভিযোগ মহানগৰীত কৰ্ণাটক আৰক্ষীৰ অভিযান মহানগৰীৰ পৰা গ্ৰেপ্তাৰ কৰিছে এটা কুখ্যাত চাইবাৰ অপৰাধীক গণেশগুৰিৰ পৰা গ্ৰেপ্তাৰ ৰাহুল ৰয় নামৰ চাইবাৰ অপৰাধীটোক দিছপুৰ আৰক্ষীৰ সহযোগত চলা অভিযানত গ্ৰেপ্তাৰ ডিজিটেল এৰেষ্টৰ সৈতে জড়িত এই অপৰাধীটো প্ৰবঞ্চনাৰে ৩,৮০,০০,০০০ টকা লুটিছিল ৰাহুল ৰয় নামৰ চাইবাৰ অপৰাধীটোৱে বেংগালুৰুৰ কেইবাজনো লোকৰ পৰা ডিজিটেল এৰেষ্ট নামত লুটিছিল এই বৃহৎ পৰিমাণৰ ধন নিজকে আৰক্ষী বুলি পৰিচয় দিছিল প্ৰবঞ্চক ৰাহুল ৰয়ে বেংগালুৰু চাইবাৰ চেলৰ মষ্ট ৱান্টেডৰ তালিকাত আছিল ৰাহুল ৰয়ৰ নাম ভিতৰত ৰাহুল ৰয়ৰ লগতে গোৱালপাৰাত চলিছে অভিযান গোৱালপাৰাত ঘাটি পাতি ডিজিটেল এৰেষ্টৰ দৰে প্ৰবঞ্চনা কৰি গৈছিল ৰাহুল ৰয়ে অসম ম্যানমাৰ বাংলাদেশৰ মাজত চলি আছে ড্ৰাগছৰ ৰমৰমীয়া বেহা আজিও বৰাক উপত্যকাত ড্ৰাগছৰ প্ৰচলন ধাৰাবাহিকভাৱে চলি আছে বহু সময়ত আৰক্ষীয়ে সফল অভিযান চলায়ো ড্ৰাগজাতীয় সামগ্ৰী জব্দ কৰিলেও বিনা দ্বিধাই সৰবৰাহকাৰীয়ে অন্য উপায় অৱলম্বন কৰি চলাই গৈছে ড্ৰাগছৰ বেহা শিলচৰত এদিন পূৰ্বে জব্দ হৈছিল ৯ কোটি টকাৰ ইয়াবা টেবলেট শিলচৰ আইজল বাইপাছৰ পৰা এখন অটো ৰিক্সাত আনি থকা অৱস্থাত ৩০,০০০ ইয়াবা টেবলেট জব্দ কৰিছিল আৰক্ষীয়ে চুবুৰীয়া মিজোৰাম ত্ৰিপুৰা মণিপুৰৰ পৰা অসমলৈ সৰবৰাহ হয় ড্ৰাগছ অতি সম্প্ৰতি ড্ৰাগছৰ সংজ্ঞা সলনি হৈছে ড্ৰাগছ নহয় এতিয়া প্লিজাৰ পিল বা সুখানুভূতিৰ দ্ৰব্য বুলি নতুন দ্ৰব্য প্ৰচলন চলিছে অসম এতিয়া নিচাজাতীয় সামগ্ৰী সৰবৰাহ কৰিডৰ পৰিণত হৈছে নৱপ্ৰজন্মৰ যুৱক যুৱতীৰে গঠন হোৱা এই নিচাযুক্ত সামগ্ৰীৰ বিশাল বজাৰখন পৰিচালনা হৈছে চুবুৰীয়া আন ৰাজ্যৰ ড্ৰাগছ ব্যৱসায়ীৰ দ্বাৰা বিশেষকৈ অসমৰ যুৱ প্ৰজন্মক লৈ গঢ়ি উঠা এই গোপন তথ্য ভয়ংকৰ বজাৰখনৰ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে মেথাফিন আৰু কেফেইনৰ সংমিশ্ৰণত ম্যানমাৰত প্ৰস্তুত কৰা হয় ইয়াবা টেবলেট ম্যানমাৰত অবৈধভাৱে প্ৰস্তুত কৰা টেবলেটে ভৰি পৰিছে অসম বিগত সময়ছোৱাত অসমত কোটি কোটি টকাৰ ইয়াবা টেবলেট জব্দ কৰা হৈছে মৰিয়নী সীমান্তত অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ বাগিচাত নগা দুৰ্বৃত্তৰ গুলীচালনা আদিত্য গগৈৰ বাগিচাত পুৱাই গুলীচালনা নগাৰ গাভৰু গড়ঘোষত গুলী ফুটাই নগা দুৰ্বৃত্তৰ সন্ত্ৰাস চিলাপথাৰৰ জলকীয়া খুঁটিত চোকা অস্ত্ৰৰে শিৰচ্ছেদ কৰি এজনক হত্যা ৫১৫ নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত উদ্ধাৰ ছিন্নমুণ্ড মৃতদেহ অচিনাক্ত মৃতদেহটো চিলাপথাৰ ২ নং ভৈৰৱপুৰৰ কংকন ওৰফে সুমন দাস বুলি চিনাক্ত বিবস্ত অৱস্থাত উদ্ধাৰ হোৱা কংকন ওৰফে সুমন দাসৰ দেহৰ বিভিন্ন অংশত আঘাতৰ চিন স্পষ্ট দুৰ্বৃত্তই হত্যা কৰি ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত পেলাই থৈ গ'ল যুৱকজনৰ মৃতদেহ দোষীক কঠোৰ শাস্তিৰ বিহাৰ দাবী স্থানীয় ৰাইজ আৰু দল সংগঠনৰ অৰুণাচলত ব্যৱসায় কৰা কংকনে বৃদ্ধ মাতৃৰ চিকিৎসাৰ বাবে কিছুদিন আগতে ঘৰলৈ আহিছিল বৃহস্পতিবাৰে নিশা ডিব্ৰুগড়স্থিত মোমায়েকৰ ঘৰলৈ বুলি ওলাই গৈছিল কংকন ওৰফে সুমন দাস কংকন ওৰফে সুমন দাসৰ নীলা ৰঙৰ ছুইফ্ট গাড়ীখন উদ্ধাৰ হোৱা স্থানৰ পৰা কিছু নিলগত চিলাবালি গাঁৱত মৃতদেহ উদ্ধাৰ কৰা হয় ইতিমধ্যে চিলাপথাৰ আৰক্ষী দণ্ডাধীশ আৰু জিলা আৰক্ষী অধীক্ষকৰ উপস্থিতিত মৃতদেহ উদ্ধাৰ কৰি অব্যাহত ৰাখিছে তদন্ত শ্ৰীভূমি চহৰৰ চেলমেট ৰোডত এঘৰ লোকৰ ঘৰত চুৰে চলালে চাফাই অভিযান অপৰাজিতা মজুমদাৰ নামৰ লোকজনৰ ঘৰত কোনো নথকাৰ সুযোগত চুৰে লুটি নিলে সোণৰ আ অলংকাৰ ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত আৰম্ভ গুৱাহাটীৰ নুনমাটিত এক বৃহৎ চাইবাৰ চক্ৰ উৎখাত ক্ৰাইম ব্ৰাঞ্চৰ চাইবাৰ চেলৰ জালত নুনমাটিৰ 4টা চাইবাৰ অপৰাধী ধৃত অপৰাধীকেইটাই ভুৱা একাউণ্ট খুলি কোটি কোটি টকা লুণ্ঠন কৰিছিল
লখিমপুৰত আয়কৰ বিভাগৰ অভিযান ডাক্তৰ দাস মাল্টি স্পেচিয়েলিটি হাস্পতালত বৃহস্পতিবাৰে নিশা আয়কৰ বিভাগে চলালে অভিযান নিশা 12 বজা পৰ্যন্ত চলালে কলকাতা আৰু গুৱাহাটীৰ আয়কৰ বিভাগৰ দলে এই অভিযান হোজাই জিলাৰ মুৰাঝৰৰ বান্দৰমেলা গাঁৱত সংঘটিত হৈছে এক জঘন্য ঘটনা এখন ব্যক্তিগত বিদ্যালয়ৰ ছাত্ৰীক ব্লেকমেইল বিদ্যালয়খনৰ বাহন চালকৰ প্ৰেমৰ অচিলাৰে শাৰীৰিক সম্পৰ্ক কৰি ভিডিঅ' প্ৰস্তুত কৰিছিল ৰুবুল ইছলাম নামৰ বাহন চালকজন এটি সন্তানৰ পিতৃ লম্পট ৰুবুল ইছলামে নাবালিকা কিশোৰীগৰাকীৰ ভিডিঅ' কৰি ব্লেকমেইল কৰি আহিছিল সামাজিক মাধ্যমত কিশোৰীগৰাকীৰ হোৱা শাৰীৰিক সম্পৰ্কৰ ভিডিঅ' বিলাই দিয়াৰ ভাবুকি প্ৰদান কৰিছিল কেৱল ইমানেই নহয় যৌন শোষণ চলোৱা ৰুবুল ইছলামে ছাত্ৰী তথা কিশোৰীগৰাকীৰ দ্বাৰা পিতৃ মাতৃয়ে জমা কৰা 2,90,000 টকাও হস্তগত কৰাৰ অভিযোগ উত্থাপন হৈছে বিগত ছমাহ ধৰি ভয়ভাবুকিৰে ছাত্ৰীগৰাকীৰ সৈতে শাৰীৰিক সম্পৰ্ক ৰক্ষা কৰি আহিছিল লম্পটটোৱে মাটি ক্ৰয় কৰিবলৈ জমা কৰি থোৱা 2,90,000 টকা বিচাৰি নাপাই পিতৃ মাতৃয়ে সোধা পোছা কৰাত পোহৰলৈ আহে এই ভয়ংকৰ কথা মুৰাজাৰ আৰক্ষী থানাত এই সন্দৰ্ভত এজাহাৰ দাখিল কৰিছে যদিও আৰক্ষীয়ে এতিয়ালৈকে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ ২৬ ডিচেম্বৰত কিশোৰী তথা ছাত্ৰীগৰাকীক লম্পট ৰুবুল ইছলামে অপহৰণ কৰাৰ চেষ্টা চলাইছিল কিশোৰীগৰাকীয়ে চিঞৰ বাখৰ কৰাত তেওঁক তাতে এৰি পলায়ন কৰে এই লম্পটটোৱে হোজাই আৰক্ষী অধীক্ষকক এই সম্পৰ্কত কিশোৰীগৰাকীয়ে অভিযোগ দিছিল যদিও কোনো গুৰুত্ব নিদিলে উপায়ন্তৰ হৈ কিশোৰীগৰাকীৰ পিতৃয়ে হোজাই জিলা শিশু সুৰক্ষা সমিতিত দাখিল কৰিছে লিখিত অভিযোগ বাক্সাৰ জিলাৰ বৰমা মহাবিদ্যালয়ৰ একাংশ মেধা ছাত্ৰ ছাত্ৰীয়ে NSPৰ ঈশান উদয় আঁচনিৰ ধন হৰলুকি এই সমগ্ৰ ঘটনাৰ সন্দৰ্ভত মহাবিদ্যালয়খনৰ একাংশ ছাত্ৰ ছাত্ৰীয়ে বৰমা আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে জাকিৰ হুছেইন নামৰ এজনক গ্ৰেপ্তাৰ কৰিছে কৰচুক আৰক্ষীৰ জালত চুৰ ধৃত চুৰটোৰ নাম হজৰত বিল্লা কটাবাৰী এখন বজাৰত পুনৰ দোকানত চুৰি কৰিছিল এই চুৰটোৱে চুৰটোৰ পৰা গৰচুক আৰক্ষীয়ে জব্দ কৰিছে চুৰ কৰা সোণখেলি সামগুৰি গেন্ধালী বেবেজিয়াৰ দীপ্তিমা ফুকন নামৰ মহিলাগৰাকীৰ ঘৰত চুৰে চলালে লুটপাট বৃহস্পতিবাৰে নিশা ঘৰত কোনো নথকাৰ সুযোগ লৈ চুৰে লুটি নিলে লক্ষাধিক টকাৰ সোণৰ মূল্যৰ আ অলংকাৰ পাছত আৰক্ষীৰ অভিযানত কৰণ হেণ্ডিক নামৰ চুৰটোক আটক কৰিছে কমপুৰ ভলভলীয়া গাঁৱত পুৱাই অঘটন পৰিয়ালৰ লোকে কপিলী নদীৰ পাৰত পূজা কৰি থকাৰ সময়তে নদীত জাপ দিলে সুমিত মণ্ডল নামৰ এজন যুৱকে নদীত জাপ দিয়া যুৱকজনৰ সন্ধানত SDRFৰ অভিযান বৰ্তমানো কোনো সন্ধান নাই যুৱকজনৰ বোকাখাটৰ গাৰুৰ পৰা নেপালী খুঁটিৰ বাহনীত পৰিত্যক্ত অৱস্থাত এটি সদ্যজাত নৱজাতক উদ্ধাৰ এজন যুৱকে পাঠ্যক্ৰম কৰিবলৈ যোৱাৰ সময়ত বাহনীত কান্দোন শুনি প্ৰত্যক্ষ কৰে নৱজাতকটি জীৱিত অৱস্থাত উদ্ধাৰ কৰা নৱজাতকটিক উদ্ধাৰ কৰিছে আৰক্ষী মৈৰাবাৰীৰ তাঁতিকটা পথাৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ গুণ্ডাগিৰি বিগত এসপ্তাহে বিদ্যালয়ত উপস্থিত নোহোৱাৰ প্ৰতিবাদ কৰাৰ বাবে এগৰাকী সহকাৰী শিক্ষক আমিৰ হুছেইনক বেয়াকৈ মাৰপিট কৰিলে প্ৰধান শিক্ষক আব্দুল লতিফে প্ৰধান শিক্ষক আব্দুল লতিফে বিগত এসপ্তাহে বিদ্যালয়ত উপস্থিত নোহোৱাৰ উপৰিও ছাত্ৰ ছাত্ৰীক প্ৰদান কৰা নাই মধ্যাহ্ন ভোজন যাৰ বাবে স্থানীয় ৰাইজে একগোট হৈ বিদ্যালয়ৰ সন্মুখতে সাব্যস্ত কৰিলে প্ৰতিবাদ ঘটনাৰ সন্দৰ্ভত সহকাৰী শিক্ষক আমিৰ হুছেইনে প্ৰধান শিক্ষক আব্দুল লতিফৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ ঘটনাৰ সন্দৰ্ভত ন্যায় বিচাৰি ইতিমধ্যে লাহৰীঘাট শিক্ষাখণ্ডৰ শিক্ষা বিষয়কো অৱগত কৰিছে ভুক্তভোগী সহকাৰী শিক্ষকগৰাকীয়ে পুনৰ মালিগাঁৱত চাটেল গেটত অবৈধ সুৰাৰ বিৰুদ্ধে জালুকবাৰী আৰক্ষীৰ অভিযান মালিগাঁও চাটেল গেটৰ শুকুৰবৰীয়া বজাৰত চলিছে এই অভিযানত বৃহৎ পৰিমাণৰ সুৰা উদ্ধাৰ কৰাৰ লগতে নষ্ট কৰে দলটোৱে যোৰহাটত জৈন ধৰ্মৰ উলংগ ধৰ্মগুৰুৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ গৈ গ্ৰেপ্তাৰ হ'ল একাংশ লোক মাৰোৱাৰী ঠাকুৰবাৰীলৈ উলংগ ধৰ্মগুৰুৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ গৈছিল বীৰ লাচিত সেনা আৰক্ষীয়ে ইতিমধ্যেই প্ৰতিবাদকাৰীক গ্ৰেপ্তাৰ কৰিছে শুকুৰবাৰে আৰক্ষীয়ে কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত আদালতত হাজিৰ কৰায় বীৰ লাচিত সেনাৰ সদস্যসকলক ইফালে বীৰ লাচিত সেনাৰ বিষয়ববীয়া সদস্যক গ্ৰেপ্তাৰ কৰাক লৈ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে যোৰহাটত শ্ৰীৰামপুৰ পৰিষদীয় সমষ্টিৰ সাপকাটাত UPPL দলৰ এখন সভা অনুষ্ঠিত হয় BTCৰ UPPL দলৰ কাৰ্যবাহী সদস্য উইলছন হাছদাৰ নেতৃত্বত সাপকাটা প্ৰাইমেৰী কমিটিৰ উদ্যোগত অনুষ্ঠিত হয় এই সভা ডুমডুমাৰ প্ৰাক্তন কংগ্ৰেছী বিধায়ক দুৰ্গা ভূমিজে ডুমডুমা বিজেপিক লৈ কৰা কটু মন্তব্যৰ পাছতে গৰজি উঠিছে ডুমডুমা বিজেপি বিধায়ক দুৰ্গা ভূমিজক কটু সমালোচনা কৰি প্ৰাক্তন কংগ্ৰেছ বিধায়কগৰাকী এনে মন্তব্যৰ পৰা বিৰত থাকিবলৈ আহ্বান জনালে বিজেপিৰ যুৱ মৰ্চাৰ নেতাসকলে অসম সাহিত্য সভাৰ ৭৫তম অধিৱেশন প্ৰথম দিনটোত গঢ়িলে ৰেকৰ্ড ইণ্ডিয়া বুক অফ ৰেকৰ্ডছৰ লগতে এছিয়া বুক অফ ৰেকৰ্ডছত নাম অন্তৰ্ভুক্ত হ'ল অধিৱেশনৰ প্ৰদৰ্শনীত সাজি উলিওৱা ৮৮ পদ দৈৰ্ঘ্যৰ বৃহৎ জাপিটো ২০০ৰো অধিক বাঁহ আৰু ২০০০ৰো অধিক টকৌপাত আৰু বিভিন্ন সামগ্ৰী সাজি উলিওৱা হৈছে এই জাপিটো ইতিমধ্যে জাপিটোৱে লাভ কৰিছে স্বীকৃতি শুকুৰবাৰে ইণ্ডিয়া বুকছ অফ ৰেকৰ্ডৰ কৰ্তৃপক্ষই উপস্থিত হৈ এই স্বীকৃতি প্ৰদান কৰে অসম সাহিত্য সভাৰ দ্বিবাৰ্ষিক অধিৱেশন আৰম্ভ হৈছে নামঘৰৰ দুৱাৰ মুকলিৰে অধিৱেশন আৰম্ভ পাঠশালা অধিৱেশনৰ মূল তোৰণ উদ্বোধন কৰে প্ৰযোজক কৃষ্ণ ৰয় আনহাতে শুকুৰবাৰে বিজ্ঞান মেলা মুকলি কৰিলে মন্ত্ৰী কেশৱ মহন্তই অধিৱেশনৰ প্ৰথম দিনটোত ভট্টদেৱ ক্ষেত্ৰত উখল মখল পৰিৱেশে বিৰাজ কৰিছে ৪ ফেব্ৰুৱাৰীলৈ অনুষ্ঠিত হ'ব অসম সাহিত্য সভাৰ অধিৱেশন ২ ফেব্ৰুৱাৰীৰ অধিৱেশনস্থলীত নৱাগত সভাপতিক আদৰণি জনাব উষ্ম আদৰণি পণ্যত সাংস্কৃতিক শোভাযাত্ৰাৰে আদৰণি জনাব নতুন সভাপতি ডক্টৰ বসন্ত কুমাৰ গোস্বামীক এইবাৰ সম্পূৰ্ণ ব্যতিক্ৰমৰ ৰূপত সজাই তোলা হৈছে পাঠশালা অধিৱেশনস্থলী
একেদৰে আদৰণি সমিতিৰ খাদ্য উপসমিতিয়ে অসম সাহিত্য সভাৰ দ্বিবাৰ্ষিক পাঠশালা অধিৱেশনত 1.5 লক্ষাধিক লোকক আপ্যায়ন কৰাৰ বাবে সম্পূৰ্ণভাৱে সাজু হৈ উঠিছে মুঠ 3টা হলত একে সময়তে 15,000 লোকে খাদ্য গ্ৰহণ কৰাৰ সুবিধা প্ৰদান কৰা হৈছে ৰঙিয়াত গুটখাৰ অবৈধ ৰমৰমীয়া বেহা গুটখা শিখৰ দাম হঠাৎ বৃদ্ধি হৈছে ৰঙিয়াৰ গুটখা সম্ৰাট জনক গৌতমে চলাইছে গুটখাৰ বৃহৎ সিন্ডিকেট শিখৰ নাটনি দেখুৱাই নিজৰ খেয়াল খুচিমতে দাম বৃদ্ধি কৰাক লৈ কৰিছে জনক গৌতমে একাংশ সাধাৰণ পদপথৰ ব্যৱসায়িক 200 টকাৰ শিখৰৰ বান্ডিল বিক্ৰী কৰিছে 240 টকাত জনক গৌতমৰ গুদামত সোমাব নোৱাৰে সাধাৰণ মানুহ ট্ৰাকে লুট কৰা শিখৰৰ বস্তাসমূহ ৰপ্তানি কৰিছে জনক গৌতমে নিখাৰ ভিতৰতে গহপুৰৰ পথাৰত নিৰ্মাণ হল বৃহৎ পকীঘৰ ব্ৰহ্মপুত্ৰৰ তলেৰে গহপুৰ নুমলীগড় সংযোগী সুৰংগ নিৰ্মাণৰ খবৰ বিয়পি পৰাৰ পিছতে পথাৰত চলিছে পকীঘৰ নিৰ্মাণৰ কাম পকীঘৰ নিৰ্মাণৰ লগতে ৰোপণ কৰিছে তামোল আৰু নাৰিকল পুলি দ্ৰুতগতিত আগবাঢ়িছে নুমলীগড় গহপুৰ সংযোগী সুৰংগ নিৰ্মাণৰ কাম দুটা আন্তঃৰাষ্ট্ৰীয় কোম্পানীয়ে নিৰ্মাণ কৰিবলগীয়া 15 কিলোমিটাৰ দৈৰ্ঘ্যৰ সুৰংগ নিৰ্মাণ স্পৰ্শ কৰিব গহপুৰৰ 11খন আৰু নুমলীগড়ৰ 7খন গাঁও সুৰংগ নিৰ্মাণৰ এই খবৰ বিয়পি পৰাৰ লগে লগে এটা নিখাৰ ভিতৰতে খাল বিল পথাৰত নিৰ্মাণ হৈছে একোটা প্ৰকাণ্ড ঘৰ কোনোৱে আকৌ নিজৰ ঘৰৰ কাষতে বনাই লৈছে আন এটা অস্থায়ী ঘৰ সুৰংগ নিৰ্মাণৰ কাম পৰ্যবেক্ষণ কৰা চৰকাৰী বিষয়া কৰ্মচাৰী চকুৰ সন্মুখতে চলিছে ঘৰৰ নিৰ্মাণ কাৰ্য শনিবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিব জাগিৰোড মৰিগাঁও সংযোগী পথৰ কপিলী নৈৰ ওপৰত নিৰ্মাণ হোৱা নতুন দলং কেন্দ্ৰীয় পথ পৰিবহণ বিভাগে মুকলাই দিয়া প্ৰায় 80 কোটি টকাৰে নিৰ্মাণ কৰা হৈছে দলংখন অৱশেষত সন্ধান ওলাল মহাকুম্ভ মেলাত সন্ধানহীন হোৱা বিশ্বনাথৰ মঞ্জু দেৱী আগৰৱালাৰ প্ৰয়াগৰাজৰ অঘৰী বাবাৰ কেম্পত আছিল মহিলাগৰাকী গুৱাহাটীৰ এগৰাকী ব্যক্তিয়ে মহিলাগৰাকীক প্ৰত্যক্ষ কৰে পাছত অঘৰী বাবাৰ কেম্পৰ পৰা মহিলাগৰাকীক উদ্ধাৰ কৰি ৰেলৱে ষ্টেচনলৈ লৈ আনে প্ৰয়াগৰাজৰ ৰেলৱে ষ্টেচনত উদ্ধাৰ হোৱা মহিলাগৰাকীক পৰিয়ালৰ লোকে চমজি লয় মঞ্জু দেৱী আগৰৱালা নামৰ মহিলাগৰাকী 29 জানুৱাৰী বিয়লিৰ পৰা সন্ধানহীন হৈ আছে ঢেকিয়াজুলিত সমষ্টি পৰ্যায়ৰ ঝুমুৰ নৃত্যৰ বাবে চলিছে প্ৰশিক্ষণ ঢেকিয়াজুলিৰ ভূতপাৰা ষ্টেডিয়ামত 128 গৰাকী নাচনীক দিয়া হৈছে প্ৰশিক্ষণ 24 ফেব্ৰুৱাৰীত গুৱাহাটীৰ সৰুসজাই ষ্টেডিয়ামত 8000 নাচনীয়ে প্ৰদৰ্শন কৰিব ঝুমুৰ নৃত্য জামুগুৰিহাটৰ টুপিয়াত ঝুমুৰ নৃত্যৰ প্ৰশিক্ষণ প্ৰশিক্ষাৰ্থীসকলৰ লগত নিজে ঝুমুৰ নাচি উৎসাহ যোগালে বিধায়ক পদ্ম হাজৰিকাই নদুৱাৰ সমষ্টিৰ পৰা 64 গৰাকী নিৰ্বাচিত প্ৰাৰ্থীয়ে প্ৰশিক্ষণ প্ৰদান কৰা হৈছে বোকাখাটত অনুষ্ঠিত হৈ থকা ঝুমুৰি বিনন্দিনী 2025 শীৰ্ষক কাৰ্যসূচীত অংশগ্ৰহণ মন্ত্ৰী অতুল বৰাৰ বোকাখাট ৰাজহুৱা খেলপথাৰত মন্ত্ৰীগৰাকীয়ে মাদল বজাই ঝুমুৰ নৃত্য কৰি প্ৰশিক্ষণ লৈ থকা নাচনীসকলক উৎসাহ যোগায় বৰচলাৰ লাখুপৰাত গাঁৱৰ পথৰ বিধ্বস্ত ৰূপ 2 বছৰ পূৰ্বে পথটো নিৰ্মাণৰ নামত আঁচনি আবণ্টন হ'ল যদিও আজিলৈকে পথটো নিৰ্মাণ নোহোৱাৰ অভিযোগ যাৰ ফলত এজাক বৰষুণ দিলে কদৰ্যময় হৈ পৰে পথটো এই সন্দৰ্ভত স্থানীয় বিধায়ক গণেশ লিম্বুৰ হস্তক্ষেপৰ দাবী গাঁওবাসীৰ গোৱালপাৰাৰ বালিজানা গাঁও পঞ্চায়তৰ অন্তৰ্গত আমবাৰীৰ পৰা বৰ্মনপাৰা হৈ চামুগুৰিলৈ যোৱা পথটো নিৰ্মাণৰ বাবে 3 লাখ টকা আবণ্টন ঠিকাদাৰ প্ৰবীণ নাথে 1 কিলোমিটাৰ পথ নিৰ্মাণ কৰাৰ পৰিৱৰ্তে মাত্ৰ 30 মিটাৰ কাম কৰি সমস্ত ধন আত্মসাৎ কৰাৰ অভিযোগ ঢেকিয়াজুলিত মাইনুশ্ৰী কমলাজুলি সংযোগী এখন বাঁহৰ দলঙেৰে বিপদসংকুল যাত্ৰা কেইবাখনো গাঁৱৰ ৰাইজৰ মাইনুশ্ৰী নৈৰ বাহনী পানীয়ে খহাই নিয়া অংশ নিৰ্মাণ কৰাৰ লগতে ভগ্ন দলংখন পুনৰ মেৰামতি কৰিবলৈ সমষ্টিটোৰ বিধায়ক তথা মন্ত্ৰী অশোক সিংঘালক দাবী স্থানীয় ৰাইজৰ মাজুলীৰ লবাক চাপৰি বৰুৱা চাপৰিত দুটাকৈ বাঘৰ আতংক বিগত 3 দিন ধৰি বাঘে অঞ্চলটোত চলাইছে সন্ত্ৰাস দুটাকৈ মহ এটা ঘোঁৰা দুটা গৰু এটা গাহৰি আক্ৰমণ কৰিছে বাঘে ৰাতুল বৰা নামৰ লোকজনৰ দুটা মহ খালে বাঘে তামুলপুৰত ভাৰত ভূটান সীমান্তৱৰ্তী দাউৰাইঝাৰত বন্যহস্তীৰ আক্ৰমণত এগৰাকী মহিলাৰ মৃত্যু নিশা তাৰামণি বৰ্মন নামৰ মহিলাগৰাকী শুই থকা অৱস্থাত বন্যহস্তীয়ে ঘৰৰ বেৰ ভাঙি আক্ৰমণ কৰে কুম্ভমেলালৈ যোৱা অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ তীৰ্থযাত্ৰীৰ চৰম দুৰ্দশা মৌনী অমাৱস্যাৰ স্নানৰ পাছত উভতনি যাত্ৰাৰ বাবে 2 দিন ধৰি প্ৰয়াগৰাজৰ ৰেলৱে ষ্টেচনত দেখিবলৈ পোৱা গৈছে যাত্ৰীৰ অভাৱনীয় ভিৰ প্ৰয়াগৰাজৰ পৰা অসমলৈ ঘূৰি আহিবলৈ যাত্ৰীয়ে পোৱা নাই পৰ্যাপ্ত ৰেলৰ সুবিধা যিকোনো ৰেলত উঠি কোনোমতে থিয় হৈ আহিব লগা হৈছে যাত্ৰীসকল যাৰ ফলত চৰম দুৰ্ভোগৰ সন্মুখীন হৈছে যাত্ৰীসকল মাজুলীত সদৌ অসম কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ মাজুলী জিলা সমিতিৰ 6ষ্ঠ দ্বিবাৰ্ষিক অধিৱেশন বৃহস্পতিবাৰৰ পৰা দুদিনীয়াকৈ মাজুলীৰ ফুলনি মধ্য মাজুলী মিলন সংঘত অনুষ্ঠিত হৈছে অধিৱেশন শ্ৰীমন্ত শংকৰদেৱ সংঘ মৰিগাঁও জিলা শাখাৰ 48 সংখ্যক বাৰ্ষিক অধিৱেশন জাগিৰোডৰ ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ সমন্বয় ক্ষেত্ৰত 3 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী অনুষ্ঠিত হৈছে অধিৱেশন গুৱাহাটীৰ মঠঘৰীয়াৰ পূব জোনাকী নগৰ নৱনিৰ্মিত শ্ৰী শ্ৰী হৰি মন্দিৰ প্ৰৱেশৰ শুভাৰম্ভ অনুষ্ঠান এই অনুষ্ঠানৰ লগত সংগতি ৰাখি শুকুৰবাৰৰ পৰা দুদিনীয়াকৈ হৰি মন্দিৰ প্ৰৱেশৰ শুভ অনুষ্ঠানৰ দিন আয়োজন কৰা হৈছে গুৱাহাটীৰ সৰুসজাইত বিদ্যাভাৰতী পূৰ্বোত্তৰ ক্ষেত্ৰৰ উদ্যোগত 29 জানুৱাৰীৰ পৰা 3 দিনীয়াকৈ অনুষ্ঠিত হ'ব
ফুটকৰ্ম মহাশিবিৰ এই অনুষ্ঠানত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অৰুণাচল প্ৰদেশৰ শিক্ষামন্ত্ৰী পাছাং দৰ্জী সোণা উপস্থিত থাকিব শোণিতপুৰ ৰঙাপাৰাত ভক্তপ্ৰাণ ৰাইজৰ কলহ যাত্ৰা ৰঙাপাৰা সাৰ্বজনীন বালাজী মন্দিৰৰ পৰা বিশাল শোভাযাত্ৰা কলিয়াবৰ বামুণীত সত্ৰীয়া নৃত্যৰ ছদিনীয়া প্ৰশিক্ষণ প্ৰদান বিভিন্ন সম্প্ৰদায়ৰ শিশু ছেমিনাৰক বিনামূলীয়াকৈ প্ৰদান কৰা হৈছে প্ৰশিক্ষণ বিশ্বনাথত উপস্থিত অৰুণাচল প্ৰদেশৰ ৰেগিঙৰ পৰা দুঃসাহসিক ৰিভাৰ্ছ ৰাফটিং অভিযান কৰা দলটো অৰুণাচল প্ৰদেশৰ গেলিঙৰ পৰা বিগত 18 দিন ধৰি মহাবৰ ব্ৰহ্মপুত্ৰত নৌকা চালনা কৰি আহিছে এই দলটোৱে IIT গুৱাহাটীত অনুষ্ঠিত হৈছে মডেল ইউনাইটেড নেশ্যনৰ সপ্তদশ সংস্কৰণ 31 জানুৱাৰীৰ পৰা 2 ফেব্ৰুৱাৰীলৈ চলিব এই অনুষ্ঠান গোখাইগাঁৱৰ তেতেলীপাৰাস্থিত কৃষি বিজ্ঞান কেন্দ্ৰৰ আধাৰশিলা গৱেষণা কেন্দ্ৰৰ উদ্যোগত অনুষ্ঠিত কৰা হয় কৃষক মেলা বিটিচিৰ পৰিষদীয় নিৰ্বাচনক লৈ তৎপৰ হৈছে বিপিএফ 3 নং শ্ৰীৰামপুৰ পৰিষদীয় সমষ্টিৰ প্ৰাৰ্থিত্ব বিচাৰি আবেদন পত্ৰ দাখিল কৰিলে শ্ৰীৰামপুৰ ব্লকৰ কমিটি মুকছেং ৰহমানে মহানগৰী নালাপাৰাস্থিত ৰিজনেল কলেজ অফ হেল্থ সায়েন্সৰ চৌহদত অনুষ্ঠিত কৰা হয় বিনামূলীয়া চিকিৎসা শিবিৰ তেজপুৰত জোনাকীৰ বাকৰিত অভিনৱ প্ৰতিবাদ ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালৰ সপোনৰ জোনাকী ছবিক সংৰক্ষণ আৰু পুনৰ নিৰ্মাণৰ দাবী সমাগত বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী পূজাৰ প্ৰাক্ষণত ব্যস্ততা বাঢ়িছে ৰাজ্যৰ মৃৎশিল্পীসকলৰ বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী পূজাক লৈ মৃৎশিল্পীসকলৰ মাজতো বাঢ়িছে ব্যস্ততা কলাইগাঁৱৰ মাক লক্ষ্মী শিল্পালয়ত বিজয় পালে নিৰ্মাণ কৰিছে শতাধিক সৰস্বতী মূৰ্তি বাক্সাৰ সোৱনখাটাত নতুন বৰ্ষত শান্তি সম্প্ৰীতি আৰু উন্নয়নৰ বাবে লেচাৰ উৎসৱ পালন জনপ্ৰিয় কণ্ঠশিল্পী মৰ্মিতা মিত্ৰৰ প্ৰথম অসমীয়া গীত মুকলি শুকুৰবাৰে দিছপুৰ প্ৰেছ ক্লাবত মুকলি কৰা হয় মৰ্মিতাৰ মিত্ৰৰ চকুলৈ চোৱানা শীৰ্ষক গীতটি দেৰাদুনত অনুষ্ঠিত হৈ থকা ৰাষ্ট্ৰীয় ক্ৰীড়াৰ বিভিন্ন শিতানত অসমৰ কেইবাজনো খেলুৱৈ অংশগ্ৰহণ কৰিব শুকুৰবাৰে উচ্চ প্ৰতিযোগিতাত ভাগ লয় ক্ষুদ্ৰ পাঙ্গিং প্ৰিয় বড়ো এলিনা ৰাভা আৰু তেলি বড়োৱে দেৰাদুনত অনুষ্ঠিত ৰাষ্ট্ৰীয় ক্ৰীড়া শ্বুটিং প্ৰতিযোগিতাত অনুষ্ঠিত হয় এই শ্বুটিং প্ৰতিযোগিতাত অসমৰ অংশগ্ৰহণ কৰিছে হৃদয় হাজৰিকা দুটা সংবাদ এতিয়ালৈ ইমানেই ধন্যবাদ যেতিয়া আহ ভাই পিন্তু টিএমটি দেখাচোন ভাই কোনটো কোনোবা এটা দেখুৱাচোন একেবাৰে নহ'ব মাত্ৰ মাইথন ষ্টিলহে দিব ষ্ট্ৰং মানে মাইথন ষ্টিল সুন্দৰ টেক্সট হেডলাইন্স আগবঢ়াইছে এভৰিডে মছালা সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট এভৰিডে স্পাইচেছ বেষ্ট মনত ৰাখিব ভাল কৰি হ'ব লাগিব আৰু এভৰিডে মছালা টেষ্টি হ'ব ভোজন এভৰিডে স্পাইচেছ 100% টেষ্ট এভৰিডে স্পাইচেছ বেষ্ট সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে জিভাত দিয়ে আচল জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট টেক্সট হেডলাইন্স আগবঢ়াইছে এভৰিডে মছালা Weather report presented by Sunrise. Weather report presented by Sunrise. যেতিয়া আহ ভাই পিন্তু টিএমটি দেখাচোন ভাই কোনটো কোনোবা এটা দেখুৱাচোন একেবাৰে নহ'ব মাত্ৰ মাইথন ষ্টিলহে দিব ষ্ট্ৰং মানে মাইথন ষ্টিল সুন্দৰ ChatGPTক প্ৰত্যাহ্বান জনাই অসমীয়া যুৱকৰ নতুন টাইপিং ছফটৱেৰ এতিয়াৰে পৰা যিকোনো বিষয়ে অসমীয়াত লিখিবলৈ হ'লে মোবাইল অথবা কম্পিউটাৰত টাইপ নকৰিলেও হ'ব মুখেৰে কৈ গ'লেই স্বয়ংক্ৰিয়ভাৱে মোবাইল অথবা কম্পিউটাৰত হ'ব টাইপ অ আখৰ AI
আমার ভাষা আমার প্রাণ আমার ভাষা আমার প্রাণ মুকলি হল নতুন টাইপিং সফটওয়্যাৰ গুৱাহাটীৰ দুই ভাতৃ ইন্দ্ৰনীল তালুকদাৰ আৰু কাব্যনীল তালুকদাৰৰ প্ৰচেষ্টাত মুকলি কৰা হল আখৰ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স AI নামেৰে টাইপিং সফটওয়্যাৰ আখৰ AIত সহজতে অসমীয়া কন্টেন্ট ক্ৰিয়েট কৰিব পৰা এটা এপ্লিকেশ্যন হয় আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ব্যৱহাৰ কৰি কৈ থাকিলে অসমীয়া লিখি থাকে সফটওয়্যাৰ আমাৰ সফটওয়্যাৰটোৱে তেনেকুৱা এটা সিস্টেম ডেভেলপ কৰা হৈছে অসমীয়া লিখোতে বহুতে বানান ভুল কৰে সেই বানানবিলাক আমাৰ সফটওয়্যাৰটোত অটোমেটিক শুদ্ধ হৈ যায় এতিয়া মই যেনেকৈ অসমীয়া কৈ আছোঁ মাইকৰ সন্মুখত এইটো যদি আমাৰ এপটো যদি আমি ইনেবল কৰি থওঁ বা অন কৰি থওঁ সেই মই যিখিনি কথা কৈছোঁ এই গোটেইখিনি টেক্সট আকাৰে আপুনি পাই যাব মুখেৰে কৈ গ'লেই স্বয়ংক্ৰিয়ভাৱে এই এপ্লিকেশ্যনৰ জৰিয়তে টাইপ হৈ আহিব 1.6 মিলিয়ন অসমীয়া শব্দ সংযোজন কৰা হৈছে টাইপিং সফটওয়্যাৰত আখৰ AI সফটওয়্যাৰ বিভিন্ন ৱেবছাইটত উপলব্ধ হ'ব গুগলত আখৰ.in চাৰ্চ কৰিব পাৰিব এই সফটওয়্যাৰ কোনোবা এটা দেখুৱাচোন একেবাৰে নহ'ব মাত্ৰ মাইথন ষ্টিলহে দিব স্ট্রং মানে মাইথন ষ্টিল সুন্দর ChatGPTক প্ৰত্যাহ্বান জনাই অসমীয়া যুৱকৰ নতুন টাইপিং সফটওয়্যাৰ এতিয়াৰে পৰা যিকোনো বিষয়ে অসমীয়াত লিখিবলৈ হ'লে মোবাইল অথবা কম্পিউটাৰত টাইপ নকৰিলেও হ'ব মুখেৰে কৈ গ'লেই স্বয়ংক্ৰিয়ভাৱে মোবাইল অথবা কম্পিউটাৰত হ'ব টাইপ আখৰ AI আমার ভাষা আমার প্রাণ আমার ভাষা আমার প্রাণ মুকলি হল নতুন টাইপিং সফটওয়্যাৰ গুৱাহাটীৰ দুই ভাতৃ ইন্দ্ৰনীল তালুকদাৰ আৰু কাব্যনীল তালুকদাৰৰ প্ৰচেষ্টাত মুকলি কৰা হল আখৰ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স AI নামেৰে টাইপিং সফটওয়্যাৰ আখৰ AIত সহজতে অসমীয়া কন্টেন্ট ক্ৰিয়েট কৰিব পৰা এটা এপ্লিকেশ্যন হয় আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ব্যৱহাৰ কৰি কৈ থাকিলে অসমীয়া লিখি থাকে সফটওয়্যাৰ আমাৰ সফটওয়্যাৰটোৱে তেনেকুৱা এটা সিস্টেম ডেভেলপ কৰা হৈছে অসমীয়া লিখোতে বহুতে বানান ভুল কৰে সেই বানানবিলাক আমাৰ সফটওয়্যাৰটোত অটোমেটিক শুদ্ধ হৈ যায় এতিয়া মই যেনেকৈ অসমীয়া কৈ আছোঁ মাইকৰ সন্মুখত এইটো যদি আমাৰ এপটো যদি আমি ইনেবল কৰি থওঁ বা অন কৰি থওঁ সেই মই যিখিনি কথা কৈছোঁ এই গোটেইখিনি টেক্সট আকাৰে আপুনি পাই যাব মুখেৰে কৈ গ'লেই স্বয়ংক্ৰিয়ভাৱে এই এপ্লিকেশ্যনৰ জৰিয়তে টাইপ হৈ আহিব 1.6 মিলিয়ন অসমীয়া শব্দ সংযোজন কৰা হৈছে টাইপিং সফটওয়্যাৰত আখৰ AI সফটওয়্যাৰ বিভিন্ন ৱেবছাইটত উপলব্ধ হ'ব গুগলত আখৰ.in চাৰ্চ কৰিব পাৰিব এই সফটওয়্যাৰ মোবাইল লেপটপত ইনষ্টল কৰিব পাৰিব সমগ্ৰ বিশ্বতে আমাৰ ইউজাৰ্ছ আছে আৰু আমাৰ পেইড ইউজাৰ্ছো আছে আচলতে এই এপ্লিকেশ্যন এটা ছাবস্ক্ৰিপশ্যন বেছড মডেলত চলে অৰ্থাৎ মানুহে যদি কাৰোবাক এমাহৰ বাবে এই এপ্লিকেশ্যনটো লাগে তেওঁ এটা ফি দি পেলাই এইটো পাৰচেছ কৰিব পাৰে তেওঁ এমাহৰ কাৰণে এক্সেছ পায় আৰু তেনেকৈ আমাৰ লাইচেঞ্চ ইয়াৰলি লাইচেঞ্চো আছে আৰু লাইফ টাইম লাইচেঞ্চো আছে ইতিমধ্যে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ AI সফটওয়্যাৰ ChatGPT DeepSeeker গ্ৰামাৰলি AI টাইপিং পৰ্টেলক অসমৰ অসমীয়া ধ্ৰুপদী ভাষাৰ টাইপিং সফটওয়্যাৰ আখৰ AIয়ে জনাইছে প্ৰত্যাহ্বান গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ChatGPTক প্ৰত্যাহ্বান জনাই অসমীয়া যুৱকৰ নতুন টাইপিং সফটওয়্যাৰ এতিয়াৰে পৰা যিকোনো বিষয়ে অসমীয়াত লিখিবলৈ হ'লে মোবাইল অথবা কম্পিউটাৰত টাইপ নকৰিলেও হ'ব মুখেৰে কৈ গ'লেই স্বয়ংক্ৰিয়ভাৱে মোবাইল অথবা কম্পিউটাৰত হ'ব টাইপ আখৰ AI আজি লোকসভাত কেন্দ্ৰীয় বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল হ'ব মোদী চৰকাৰৰ তৃতীয় কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট বিত্তমন্ত্ৰী হিচাপে ক্ৰমাগত অষ্টমবাৰৰ বাবে বাজেট দাখিল কৰিব সীতাৰমণে
বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আজি বাজেট দাখিলৰ পূৰ্বে শুকুৰবাৰে দাখিল কৰিলে অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন 2025-26ত ভাৰতৰ GDP বৃদ্ধিৰ হাৰ 6.3 পৰা 6.8 কৰাৰ লক্ষ্য ৰাজ্যিক কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ আপোন ঘৰ আঁচনিৰ জৰিয়তে ৰাজ্যিক কৰ্মচাৰীয়ে 15 লাখ টকাৰ পৰিৱৰ্তে এতিয়াৰে পৰা লাভ কৰিব 30 লাখ টকা পৰ্যন্ত ঋণ তিনিচুকীয়াৰ তালপথাৰ মোহন পথাৰ দুৱাৰমৰা সংৰক্ষিত বনাঞ্চল পৰিৱৰ্তিত হ'ব ৰাজহ গাঁৱলৈ 39খন সমজিলাত নতুন পথ সৃষ্টিটো অনুমোদন কেবিনেটত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আজি উপজা দিন জন্মদিনৰ শুভেচ্ছা দিবলৈ নিশা মুখ্যমন্ত্ৰীৰ চৰকাৰী বাসগৃহত সমৰ্থক তথা অনুৰাগীৰ ব্যাপক ভিৰ বহিৰাজ্যৰ পৰা অহা অনুৰাগীয়ে মুখ্যমন্ত্ৰীক দিলে বিশেষ উপহাৰ অসম সাহিত্য সভাৰ পাঠশালা অধিৱেশনৰ আজি দ্বিতীয় দিন ভক্তদেৱ ক্ষেত্ৰত অনুষ্ঠিত হৈছে অসম সাহিত্য সভাৰ সপ্ততিতম দ্বিবাৰ্ষিক অধিৱেশন আজি মূল পতাকা বেদীত উত্তোলন হ'ব 77খন পতাকা দ্বিতীয় পতাকা বেদীত একেলগে উত্তোলন হ'ব 108খন পতাকা নিৰ্বাচনৰ প্ৰাক্ষণত আম আদমি পাৰ্টিত মুখ্য আঘাত টিকেট নোপোৱাৰ বাবে আপৰ 8জনকৈ বিধায়কৰ পদত্যাগ ৰাজধানী দিল্লীৰ বিধানসভা নিৰ্বাচনলৈ মাজত মাথো 4 দিন থকা অৱস্থাত দল এৰিছে এজনৰ পিছত সিজন আপ নেতাই আমেৰিকাৰ ফিলাডেলফিয়াত পুনৰ বিমান দুৰ্ঘটনা শুকুৰবাৰে নিশা 6 গৰাকী যাত্ৰী কঢ়িয়াই নিয়া এখন ব্যক্তিগত বিমান দুৰ্ঘটনাগ্ৰস্ত ফিলাডেলফিয়া বিমানবন্দৰৰ পৰা উৰা মৰাৰ কিছু সময়ৰ পাছতেই দুৰ্ঘটনাত পতিত হয় বিমানখন ফিলাডেলফিয়াৰ পৰা স্প্ৰিংফিল্ড ব্ৰেনছন ৰাষ্ট্ৰীয় বিমানবন্দৰলৈ গৈ আছিল উত্তৰাখণ্ডৰ ৰাষ্ট্ৰীয় ক্ৰীড়াত অসমৰ নৱাগত খেলুৱৈৰ সফলতা সাঁতোৰত অসমৰ শুভ্ৰা নশ্বিনী প্ৰিয়দৰ্শিনীৰ ৰূপৰ পদক ভাৰোত্তোলনত দিতিমণি সোণোৱালৰ ৰূপৰ পদক লাভ ৰাষ্ট্ৰীয় ক্ৰীড়াত অসমৰ পদকৰ সংখ্যা 9টালৈ বৃদ্ধি নমস্কাৰ আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আজি লোকসভাত কেন্দ্ৰীয় বাজেট দাখিল কৰিব সদনত মোদী চৰকাৰৰ তৃতীয় কাৰ্যকালৰ এয়া প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল হ'ব বিত্তমন্ত্ৰী হিচাপে নিৰ্মলা সীতাৰমণে ক্ৰমাগত অষ্টমবাৰৰ বাবে বাজেট দাখিল কৰিব কেন্দ্ৰীয় বাজেটত আমেৰিকাৰ আৰ্হিৰে কৰ্পোৰেটৰ কৰ হ্ৰাসৰ সম্ভাৱনা বিশ্বৰ ভূ ৰাজনৈতিক অনিশ্চয়তা আৰু ক্ৰমাগত 4 বছৰ অৰ্থনৈতিক বৃদ্ধিৰ হাৰ হ্ৰাস পোৱাৰ সময়তে কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে আজি দাখিল কৰিব বাজেট আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ দায়িত্বভাৰ গ্ৰহণ কৰিয়েই ডোনাল্ড ট্ৰাম্পে গ্ৰহণ কৰা নীতিয়েই ভাৰতকে ধৰি অন্যান্য দেশলৈ অৰ্থনৈতিক অনিশ্চয়তা কঢ়িয়াই আনিছে তেনে এক সময়ত নিৰ্মলা সীতাৰমণৰ বাজেটে দেশৰ অৰ্থনীতিৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব আজিৰ বাজেটত মধ্যবিত্তসকলৰ বাবে আয়কৰ শিক্ষাকে ধৰি বিভিন্ন ক্ষেত্ৰত কিছু ৰেহাইৰ সম্ভাৱনা আছে মাইক্ৰ' ফাইনেন্স প্ৰতিষ্ঠা আত্মসহায়ক গোট আদিয়ে অধিক গুৰুত্ব লাভ কৰাৰ সম্ভাৱনা আছে 10 বছৰীয়া লক্ষ্যৰে আন্তঃগাঁথনিৰ ক্ষেত্ৰত বৃহৎ বিনিয়োগৰো সম্ভাৱনা আছে 1947 চনৰ 26 নৱেম্বৰত স্বাধীন ভাৰতৰ প্ৰথমখন কেন্দ্ৰীয় বাজেট দাখিল কৰা হৈছিল বিত্তমন্ত্ৰী আৰ.কে. শানমুখাম চেট্টিয়ে স্বাধীন ভাৰতৰ প্ৰথমখন বাজেট দাখিল কৰিছিল আনহাতে 1860 চনৰ 7 এপ্ৰিলত ব্ৰিটিছ ইণ্ডিয়াৰ প্ৰথমখন বাজেট দাখিল কৰা হৈছিল জেমছ উইলছনে ব্ৰিটিছ শাসনাধীন ভাৰতৰ প্ৰথমখন বাজেট দাখিল কৰিছিল বৰ্তমানলৈকে মোৰাৰজী দেশাই সৰ্বাধিক 10 বাৰ কেন্দ্ৰীয় বাজেট দাখিল কৰিছে এইবাৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে অষ্টমবাৰৰ বাবে দাখিল কৰিব বাজেট 2017 চনত কেন্দ্ৰীয় বাজেটৰ সৈতে ৰেল বাজেট একত্ৰিত কৰা হয় প্ৰধানমন্ত্ৰী হিচাপে কেৱল জৱাহৰলাল নেহৰু ইন্দিৰা গান্ধী আৰু ৰাজীৱ গান্ধীয়েহে কেন্দ্ৰীয় বাজেট দাখিল কৰিছে 1999 আগলৈ কেন্দ্ৰীয় বাজেট ফেব্ৰুৱাৰীৰ শেষ কাৰ্যদিৱসৰ সন্ধিয়া 5 বজাত দাখিল কৰা হৈছিল য়শৱন্ত সিনহাই এই সময় পৰিৱৰ্তন কৰি পুৱা 11 বজা কৰিলে আনহাতে 2016ৰ আগলৈ কেন্দ্ৰীয় বাজেট ফেব্ৰুৱাৰীৰ শেষ কাৰ্যদিৱসত দাখিল কৰা হৈছিল 2017 চনত অৰুণ জেটলীয়ে তাৰিখ পৰিৱৰ্তন কৰি 1 ফেব্ৰুৱাৰী কৰে বিত্তমন্ত্ৰী মনমোহন সিঙে সময়ৰ হিচাপে আটাইতকৈ দীঘল বাজেট ভাষণ ৰাখিছে বিত্তমন্ত্ৰী হিচাপে ডক্টৰ মনমোহন সিঙে 18650টা শব্দৰ সৰ্বাধিক দীঘল বাজেট ভাষণ দিছিল আনহাতে সময়ৰ হিচাপত 2020ত নিৰ্মলা সীতাৰমণে 2 ঘণ্টা 42 মিনিটেৰে দীঘল ভাষণ প্ৰদান কৰিছিল 2021ত বিত্তীয় মন্ত্ৰী নিৰ্মলা সীতাৰমণে প্ৰথম পেপাৰলেছ বাজেট দাখিল কৰিছিল
1950 চনত বাজেট দাখিলৰ পূৰ্বতে লিক হৈছিল। তাৰ পাছতে ৰাষ্ট্ৰপতি ভৱনৰ পৰিৱৰ্তে উত্তৰ ব্লকত চৰকাৰী প্ৰেছ স্থাপন কৰা হয়। বাজেট প্ৰস্তুতৰ সৈতে জড়িত লোকসকল চৰকাৰী প্ৰেছতে দিনে নিশাই থাকি বাজেটখন প্ৰস্তুত কৰে। আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপজা দিন। 56 বছৰ গৰকী 57 বছৰত ভৰি দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। জন্মদিনৰ শুভেচ্ছা জনাবলৈ নিশাই মুখ্যমন্ত্ৰীৰ চৰকাৰী বাসগৃহত ভিৰ কৰিলে অগণন সমৰ্থক, অনুৰাগী তথা শুভাকাংক্ষীসকলে। মুখ্যমন্ত্ৰীগৰাকীলৈ বিভিন্নজনে লৈ আহিল বিভিন্ন ধৰণৰ উপহাৰ শুভেচ্ছাৰে উপচাই দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক শুভাকাংক্ষীসকলে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক জন্মদিনৰ শুভেচ্ছা দিবলৈ বহিৰাজ্যৰ পৰাও আহিল অনুৰাগী। হাৰিয়ানাৰ অনুৰাগীয়ে মুখ্যমন্ত্ৰীক দিলে বিশেষ উপহাৰ। এয়া শাৰী পাতিছে মুখ্যমন্ত্ৰীগৰাকীক উপহাৰ দিবলৈ অনুৰাগীসকলে। ওৰে নিশা মুখ্যমন্ত্ৰীৰ অপেক্ষাত এনেদৰে অগণন গুণমুগ্ধই ভিৰ কৰিলে চৰকাৰী আৱাসত। বিশাল পেণ্ডেল সাজি দিয়া হ'ল। অনুৰাগী শুভাকাংক্ষীসকলৰ বহাৰ বাবে সুব্যৱস্থা কৰি দিয়া হৈছে। একজন বীৰ দি বাট নোপোৱা পৰিৱেশে বিৰাজ কৰিলে মুখ্যমন্ত্ৰীক শুভেচ্ছা জনাবলৈ অহা লোকৰ মাজত। এনেদৰে অসংখ্য লোকে বিভিন্ন ধৰণৰ আকৰ্ষণীয় উপহাৰেৰে মুখ্যমন্ত্ৰীক শুভেচ্ছা জ্ঞাপন কৰিলে। বিভিন্ন ধৰণৰ ব্যতিক্ৰমী উপহাৰ আগবঢ়ালে মুখ্যমন্ত্ৰীগৰাকীলৈ জন্মদিনৰ শুভেচ্ছা হিচাপে। এক কথাত যেন উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিলে মুখ্যমন্ত্ৰীৰ উপজা দিন উপলক্ষে চৰকাৰী বাসগৃহত। মুখ্যমন্ত্ৰীৰ জনপ্ৰিয়তা অসমতেই নহয়, ইতিমধ্যে ৰাষ্ট্ৰীয় পৰ্যায়তো তেওঁ যথেষ্ট জনপ্ৰিয় হিচাপে চৰ্চিত। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দেশৰ বিভিন্ন ৰাজ্যৰ নিৰ্বাচনত ষ্টাৰ কেম্পেইনাৰ হিচাপে প্ৰচাৰ অভিযান চলাই সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। এগৰাকী ডাইনেমিক মুখ্যমন্ত্ৰী হিচাপে যথেষ্ট জনপ্ৰিয়তা লাভ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীগৰাকীৰ কৰ্মোদ্যম, দিন নিশাৰ একাকাৰ কৰি তেওঁৰ যি কাম কৰা স্পৃহা আৰু তাৰ বাবে যথেষ্ট জনপ্ৰিয় সকলোৰে মাজত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰু সেই জনপ্ৰিয়তাৰ এনেদৰে প্ৰতিফলন ঘটিল মুখ্যমন্ত্ৰীগৰাকীৰ উপজা দিনটোত। নিশাৰ পৰাই আজি পুৱালৈকে অগণন লোকে ভিৰ কৰিলে জন্মদিনৰ শুভেচ্ছা জনাবলৈ মুখ্যমন্ত্ৰীৰ বাসগৃহত। मैं वैसे बिलोंग तो हरियाणा से करता हूँ, पर आसाम में रहता हूँ, गुवाहाटी में, लोखड़ा में। एक क्या चीज है? ये हरियाणा का हुक्का है। सीएम सर ने हरियाणा जितवा दिया, इसलिए उनके लिए हरियाणा से गिफ्ट आया है। अच्छा। आज सीएम सर के लिए स्पेशल है? सीएम सर के लिए स्पेशल है। ये कहाँ पे बनवा के लाया? ये हरियाणा का ही बना हुआ है। ये हरियाणा का ट्रेडिशनल है। हरियाणा में इसको गर्व से, मतलब जैसे यहाँ पे अंगूठा देते हैं, हमारे वहाँ हुक्का दिया जाता है। सम्मान के तौर पे दिया जा रही है। प्रतिबारे निशा 12টা বজাত বিভিন্নজন আহে আৰু জন্মদিনৰ শুভেচ্ছা জনায়। আজিও শুভাকাংক্ষীসকল আহিছিলে, জন্মদিনৰ শুভেচ্ছা জনাইছে। সকলোকে মই মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ। সদায় দৰে এইবাৰো ৰাজ্যৰ যিমান শুভকামনা, সেই শুভকামনাই সাহস দিয়ে, শক্তি দিয়ে কাম কৰি যোৱাৰ বাবে। মই আশা কৰোঁ অসমৰ ৰাইজৰ যাতে শুভকামনাই এনেকৈ সদায় মই লাভ কৰি থাকিব পাৰোঁ। মোৰ তেনেকুৱা কাৰ্যসূচী নাই। কালি ৰাতিপুৱা আমি প্ৰাগজ্যোতিষপুৰ মেডিকেল কলেজৰ OPD সেৱা আৰম্ভ কৰিম। নগাঁৱৰ জাজি ভকত গাঁৱৰ দলংখনৰ আমাৰ শুভ উদ্বোধন হ'ব। কালিৰ পৰা মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অভিযানৰ আবেদন আৰম্ভ হ'ব। গুৱাহাটীৰ হৰিজন কলনীৰ শিশুসকলক শংকৰদেৱ কলাক্ষেত্ৰতো লগ পাম। এনেকৈ গতানুগতিক সদায় প্ৰতিদিনেই মোৰ 6টা 7টা কাৰ্যসূচী থাকে। কালিও থাকিব। জন্মদিন বুলি বিশেষ একো নাই,
সদায় যেনেকৈ গুৱাহাটীত থাকিলে কাৰ্যসূচী হয় তেনেকৈ হ'ব ক'ৰ পৰা আহিছে কেনে লাগিছে মই শুৱালকুছি মণ্ডলৰ মহিলা মৰ্চাৰ তৰফৰ পৰা আহিছোঁ ভালে লাগিছে আমি আগতেও আহিছোঁ আৰু এইবাৰো আহিছোঁ তেখেতক মানে আমি জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰিবলৈ তেওঁ আৰু মানে তেওঁৰ দেহা মন সকলো ভালে থাকক তাৰোপৰি তেওঁ আমাৰ অসমৰ কাৰণে যিমানখিনি কৰি গৈছে ভগৱানে তেওঁক আশীৰ্বাদ কৰক যেন তেওঁ আকৌ মানে ভগৱানৰ আশীৰ্বাদ পাই তেওঁ যেন আকৌ মানে শক্তিৰে তেওঁ কাম কৰিব পাৰে হাতত বৰ ধুনীয়া কিবা এটা উপহাৰ আনিছে কি আনিছে যদি অকণমান দেখুৱাই হয় কামাখ্যা মন্দিৰৰ মূৰ্তি মই আনিছোঁ বনাই আনিছোঁ এইটো অৰ্ডাৰ কৰি দাদাৰ কাৰণে আৰু এখন ফুলাম গামোচা হয় আৰু এখন ফুলাম গামোচা আমি পাণ্ডু সদিলাৰ পৰা আহিছোঁ পাণ্ডু সদিলাপুৰ জালুকবাৰী সমষ্টি গতিকে মানে আপোনাৰ দাদাৰ লম্বা আয়ুস মানে হিচাপে মানে আশীৰ্বাদ দিব আহিছোঁ আৰু আশা কৰোঁ তেখেতৰ দিনত মানে অসম মানে পৃথিৱীৰ ভিতৰতে উজ্জ্বলি উঠক হা তেখেতৰ স্বাস্থ্য সদায় ভালে থাকক লম্বা আয়ুস হওক আৰু আমি এক নতুন দিগন্তলৈ যেন যাব পাৰোঁ সেই আশাৰে তেখেতক হেপী বাৰ্থডে ক'ব আহিছোঁ আৰু মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিন হয়তো অসমত এনেদৰে কোনেও পালন নকৰে স্বতঃস্ফূৰ্তভাৱে গোটেই মানুহ ওলাই আহে আৰু এইটো এটা বিশেষ দিন বুলি অসমত আজি প্ৰচাৰ হৈ আছে বহুত দূৰ দূৰণিৰ পৰা মানুহবিলাক আহে আজি আমাৰ সৰ্বকালৰে বুলি শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী বুলি ক'লেও ভুল নহয় কাৰণ আমি বিগত দিনত যিমান মুখ্যমন্ত্ৰী দেখিছোঁ তাৰ मैडम सामने प्लीज मैम ইয়া বাজেট অধিৱেশনৰ পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছোঁ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ কেন্দ্ৰীয় বাজেট হাতত লৈ এয়া সংসদ ভৱনলৈ ৰাওনা হৈছে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ এই বাজেটক লৈ ইতিমধ্যে দেশবাসীৰ মাজত যথেষ্ট উৎকণ্ঠা বৃদ্ধি পাইছে জল্পনা কল্পনা আশা প্ৰত্যাশা বৃদ্ধি পাইছে এয়া হাতত 2025-26 বৰ্ষৰ বাজেট লৈ সংসদলৈ ৰাওনা হৈছে সদনলৈ ৰাওনা হৈছে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ এয়া ক্ৰমাগতভাৱে অষ্টমবাৰৰ বাবে 1 ফেব্ৰুৱাৰীত নিৰ্মলা সীতাৰমণে দাখিল কৰিব বিত্তীয় বাজেট সাধাৰণ বাজেট অষ্টমবাৰলৈ দাখিল কৰিব বাজেট দেশৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে মোদী চৰকাৰৰ তৃতীয়টো কাৰ্যকালৰ এয়া প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে ইতিমধ্যে বাজেট হাতত লৈ সদনলৈ ৰাওনা হৈছে নিৰ্মলা সীতাৰমণ এই বাজেটত মধ্যবিত্ত শ্ৰেণীৰ বাবে কি থাকিব আয়কৰক লৈ কি থাকিব আয়কৰ বৃদ্ধি পাব নে হ্ৰাস পাব অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বাবে এই বাজেটে কি সুখবৰ কঢ়িয়াই আনিব ইত্যাদি বিভিন্ন ধৰণৰ চৰ্চা বিভিন্ন জল্পনা কল্পনা আশা প্ৰত্যাশা এই বাজেটক লৈ বৰ্তমান বৃদ্ধি পাইছে দেশবাসীৰ মাজত এই বাজেট অধিৱেশনতে গৃহীত হ'ব বহু ঐতিহাসিক বিধেয়ক মহিলা সবলীকৰণৰ পৰা আৰম্ভ কৰি সম অধিকাৰৰ বাবে গ্ৰহণ কৰা হ'ব বহু গুৰুত্বপূৰ্ণ সিদ্ধান্ত দুহেজাৰ 25-26ত জিডিপিৰ সম্ভাৱনা 6.3 পৰা 6.8% বৃদ্ধিৰ সিদ্ধান্ত 1 ফেব্ৰুৱাৰীত ধাৰাবাহিকভাৱে অষ্টমবাৰৰ বাবে কেন্দ্ৰীয় বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আৰু আমি দৃশ্য দেখুৱাইছোঁ বাজেট হাতত লৈ সদনলৈ ওলাই যোৱাৰ দৃশ্য দেশৰ মধ্যবিত্ত শ্ৰেণীক আয়কৰৰ ক্ষেত্ৰত সকাহ প্ৰদানৰ সম্ভাৱনা আছে এই বাজেটত এইবাৰৰ বাজেটত কেইবাটাও দিশ সন্দৰ্ভত ইতিমধ্যে বিশেষজ্ঞসকলৰ মাজত বিশেষভাৱে চৰ্চা হোৱা পৰিলক্ষিত হৈছে বিত্তীয় ঘাটিৰ পৰা আৰম্ভ কৰি মূলধনী ব্যয়লৈ ঋণ ব্যৱস্থাপনা আৰম্ভ কৰি কৰ ৰাজহলৈ জিএছটিৰ পৰা আৰম্ভ কৰি নিৰ্বিনিয়োজন আৰু সম্পদ নগদীকৰণ ইত্যাদি বিভিন্ন বিষয়
গুৰুত্ব প্ৰদান কৰা হৈছে এই বাজেটত আৰু খন্তেক সময়ৰ পিছতেই বাজেট পাঠ কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে জাগিৰোড তথা মৰিগাঁও জিলাবাসীৰ বাবে ভাল খবৰ কিয়নো আজি জন্মদিনৰ দিনাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিব জাগিৰোড মৰিগাঁও সংযোগী কপিলী নৈৰ ওপৰত নিৰ্মাণ কৰা দলং কেন্দ্ৰীয় পথ পৰিবহণ বিভাগে আবণ্টন দিয়া 80 কোটি টকাৰে নিৰ্মাণ কৰা দলংখন মুকলি কৰিব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই কপিলী নৈৰ ওপৰত থকা অতি পুৰণি দলংখনেৰে ইমান দিনে যাতায়াত কৰি আছিল ৰাইজে অতি ক্ষিপ্ৰতাৰে মাত্ৰ 14 মাহতে নিৰ্মাণ কৰি উলিওৱা হৈছে দলংখন আজি উপজাৰ দিনটোত জাগিৰোড তথা মৰিগাঁওবাসীলৈ মুখ্যমন্ত্ৰীয়ে আগবঢ়াব উপহাৰ জন্মদিনৰ দিনটোত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিব জাগিৰোড মৰিগাঁও সংযোগী কপিলী নৈৰ ওপৰত নিৰ্মাণ কৰা দলং 14 মাহতে নিৰ্মাণ কৰা হৈছে 80 কোটি টকা ব্যয় সাপেক্ষে দলংখন হতিত সাংবাদিক অসীম দত্তৰ সৈতে সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত অসীম উপজাৰ দিনত এই উপহাৰ মুখ্যমন্ত্ৰী আগবঢ়াব মৰিগাঁও জাগিৰোডবাসীৰ বাবে নিশ্চয় জয়ন্ত চাওক 11 বছৰৰ লগে লগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই যি জাগিৰোড আৰু মৰিগাঁৱৰ প্ৰতিগৰাকী লোকৰ বাবে বা ৰাইজৰ স্বাৰ্থত আচলতে মুকলি কৰি দিব এখন বিশেষ দলং কাৰণ এইখন এই কাৰণে বিশেষ বুলি আমি ক'ব লগা হৈছে কাৰণ মৰিগাঁও আৰু জাগিৰোডৰ প্ৰতিগৰাকী লোকৰ বাবে এটা দীৰ্ঘদিনীয়া আচলতে সমস্যা আছিল যে এখন দলঙৰ লাগে এখন দলং খুব পৰিচালিত এখন দলং তেওঁলোকে বিচাৰিছিল প্ৰতিগৰাকী লোকে আশা কৰিছিল কিন্তু বিগত সময়ছোৱাত তেনে এখন দলং আচলতে লাভ কৰা নাছিল এখন যি দলং আছে সেই দলংখনেৰে পাৰাপাৰ হ'বলৈ প্ৰতিগৰাকী লোকে আচলতে জিয়াটো ভুগিবলগীয়া এক পৰিৱেশৰ সৃষ্টি হৈছিল এখন এফালৰ পৰা যদি এখন গাড়ী আহে বিপৰীত দিশৰ পৰা কিন্তু আনখন গাড়ী আহিব পৰা নাছিল ৰৈ যাব লগা হৈছিল গতিকে তেনেস্থলত আচলতে স্কুল কলেজীয়া ছাত্ৰ ছাত্ৰীৰ পৰা আৰম্ভ কৰি প্ৰতিগৰাকী সাধাৰণ লোকৰ মাজত কিন্তু তীব্ৰ প্ৰতিক্ৰিয়াৰ বিভিন্ন সময়ত সৃষ্টি হৈছিল আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছিল 2011 চনত MS চিম্প্লেক্স নামৰ যিটো প্ৰতিষ্ঠান আছিল নিৰ্মাণকাৰী প্ৰতিষ্ঠান আছিল সেই প্ৰতিষ্ঠানটোক দায়িত্ব অৰ্পণ কৰা হৈছিল তদানীন্তন চৰকাৰৰ তৰফৰ পৰা কিন্তু সেই দায়িত্ব অৰ্পণ কৰাৰ পিছতো কিন্তু MS চিম্প্লেক্স নামৰ প্ৰতিষ্ঠানটোৱে সুদীৰ্ঘ 11টা বছৰ পৰ্যন্ত কিন্তু এই দলংখনৰ কোনো ধৰণৰ আচলতে যে আগবঢ়াব লাগিছিল যেনেদৰে আগবঢ়াব লাগিছিল যেনেদৰে কাম সমাপন কৰিব লাগিছিল তেনেধৰণৰ কাম কৰা দেখিবলৈ পোৱা নগ'ল যাৰ ফলত প্ৰতিবাদ আৰম্ভ হ'ল বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰিলে আৰু তাৰ পিছত সেই প্ৰতিবাদৰ অন্তত দেখিবলৈ পোৱা গৈছে যে ভাৰতীয় জনতা পাৰ্টি চৰকাৰে বা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত কিন্তু এই যি দলংখন আজিৰ দিনত এই দলংখনৰ এই যি দৃশ্য আমি দেখুৱাব পাৰিছো নিউজ 18ৰ দৰ্শকসকলক আৰু 80 কোটি টকা ব্যয় সাপেক্ষে এই দলংখন নিৰ্মাণ কৰা হৈছে আৰু সমান্তৰালভাৱে জয়ন্ত মই এই মুহূৰ্তত যদি মই উল্লেখ কৰিব বিচাৰিম যে এই যি দলংখন এই দলংখনৰ আচলতে দলংখনৰ জৰিয়তে দশকজোৰা যি সমস্যা আছিল ইয়াৰ ৰাইজৰ দশকজোৰা যি সমস্যা আছিল সেই সমস্যা কিন্তু সমাধান হ'ব আৰু জাগি ভকত গাঁৱৰ এই নতুন দলংখন মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰাৰ পিছতে প্ৰতিগৰাকী লোকৰ মাজত এটা আজি অনন্য যি এক পৰিৱেশ সেই পৰিৱেশ কিন্তু পৰিলক্ষিত হ'ব আৰু তাৰ সমান্তৰালভাৱে মই যদি কওঁ 210 মিটাৰ দৈৰ্ঘ্যৰ এই দলংখন থাকিব আৰু তাৰ সমান্তৰালভাৱে 1.5 বছৰৰ সময়সীমা যেহেতু ৰাষ্ট্ৰীয় যি প্ৰাধিকৰণ ৰাষ্ট্ৰীয় নেশ্যনেল হাইৱে যি অথৰিটি সেই অথৰিটিৰ তৰফৰ পৰা দেখিবলৈ পোৱা গৈছিল যে 1.5 বছৰ সময়সীমা বান্ধি দিছিল নিৰ্মাণকাৰী প্ৰতিষ্ঠানক আৰু সেই 1.5 বছৰ সময়সীমাৰ বিপৰীতে কিন্তু কেৱল মাত্ৰ 14 মাহতে এই যি সম্পূৰ্ণ আচলতে দলংখন সেই দলংখন কিন্তু এই মুহূৰ্তত নিৰ্মাণ কৰাৰ যি কাম সেই কাম সম্পূৰ্ণ কৰিছে যাৰ ফলত প্ৰতিগৰাকী লোকৰ মাজতে আজিৰ দিনটোত মুখ্যমন্ত্ৰীগৰাকীৰ জন্মদিনৰ আজিৰ দিনটোত কিন্তু এক আশাৰ ৰেঙনি পৰিলক্ষিত হৈছে এগৰাকী স্থানীয় লোক আছে মই তেওঁৰ ওচৰলৈ আহিছো যেহেতু দীৰ্ঘদিনীয়া এটা সমস্যা জাগি ভকত গাঁৱৰ বা জাগিৰোড মৰিগাঁৱৰ প্ৰতিগৰাকী লোকৰ এটা দীৰ্ঘদিনীয়া সমস্যা আছিল আজি সেই সমস্যা সমাধান হ'ব কি ক'ব বিচাৰিব এই মুহূৰ্তত কি কৰিব বৰ শুভ কথা এইটো আমি বৰ কম দিনতে এই দলংখন পালোঁ তেখেত আমাৰ লোকেল হিচাপে যিখিনি আমাক উপকাৰ কৰিলে তাৰ কাৰণে বহুত ধন্যবাদ
দীঘলীয়া এটা সমস্যা আছিল প্ৰায় 2011 চনতে দলংখনৰ কাম আৰম্ভ হৈছিল খুঁটা পুতিছিল তেতিয়াৰ চৰকাৰৰ দিনত কিন্তু দুটা বা এটা খুঁটাৰ বাহিৰে আন একো নহল পিছত এই দলংখন আজিৰ পৰ্যায় পালেগৈ কি ক'ব তেখেতৰ কাৰণে গোটেইখিনি হৈছে তেখেতে আশ্বাস দিলে যে মই কম দিনৰ ভিতৰতে এই দলংখন হোৱাই উঠাম সেইকাৰণে আমাৰ ৰাইজেও সকলো ভাল পাইছে তেখেতক সেইকাৰণে সোনকালে সেই সমস্যাত 2-3টা কোম্পানী আহি পেলাই সমস্যা কিছুমান দেখালে অসুবিধা আছে খুঁটা পুতিলে খুঁটা পুতাৰ পিছত কিছুদিনৰ পিছত কয় যে তলত শিল পৰিল তেনেকুৱা অভাৱ অভিযোগ দেখায় আমিতো সাধাৰণ মানুহ আমি হৈ উঠাটো ভাল পাওঁ সেইকাৰণে আমাৰ লোকেল MLA ছাৰক ক'লোঁ যে এনেকৈ সোনকালে হ'ব লাগে আমাৰ সমস্যা বহুত সৰু দলংখনত দি আমাৰ অহা যোৱা কৰা অসুবিধা তেখেতে আশ্বাস দিলে আজি এই সোনকালে হৈ উঠিল নিশ্চয়কৈ সতীৰ্থ সাংবাদিক অজয় এই মুহূৰ্তত আছে মই অজয়ৰ ওচৰলৈ এই মুহূৰ্তত যাম অজয় যিহেতু দেখিবলৈ পোৱা গৈছে এটা দীৰ্ঘদিনীয়া সমস্যা আছিল সেই সমস্যা কিন্তু আজি সমাধান হ'ব আৰু মুখ্যমন্ত্ৰীগৰাকীৰ জন্মদিনৰ দিনটোতে সেই সমস্যা সমাধান কৰাৰ পথত আগবাঢ়িছে কি ক'ব বিচাৰিব আপুনি যিহেতু স্থানীয় এই সমগ্ৰ পৰিৱেশ আপুনি দেখি আহিছে নিশ্চয় আমি আচলতে বিভিন্ন সময়ত বিগত বছৰ ধৰি আচলতে এই যি সমস্যা আচলতে আজি এদিনীয়া সমস্যা নহয় 2011 চনতে আপুনি ইতিমধ্যে উল্লেখ কৰিছে 2011 চনতে চিমপ্লেক্স নামৰ যি পথ নিৰ্মাণকাৰী সংস্থাটোক দায়িত্ব দিয়া হৈছিল দলংখন নিৰ্মাণ কৰিবলৈ তাৰপিছত প্ৰায় 11টা বছৰ প্ৰায় 12টা বছৰ বুলি ক'ব পাৰি তেওঁলোকে কোনো কামেই নকৰিলে দুটা খুঁটা পুতিলে আৰু 29 কোটি টকা তেওঁলোকে লৈ গুচি গ'ল তাৰপিছত বহু মানে অভিযোগ বিভিন্ন দল সংগঠনে বিভিন্ন কাৰ্যসূচী প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিলে পানীত নামিও তেওঁলোকে এবাৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিলে তাৰপিছত কেন্দ্ৰীয় পথ পৰিবহণ বিভাগৰ পৰা পুনৰ এই 80 কোটি টকা মোকলাই দিয়া হ'ল আৰু অসম চৰকাৰে পুনৰ নিৰ্মাণ কৰিলে আৰু মানে ৰাইজৰ 29 কোটি টকা খৰাত হ'ল খৰাত পতাৰ পিছতহে এই দলংখন সম্পূৰ্ণ হ'ল নিশ্চয় আগৰ 29 কোটি টকা চিমপ্লেক্সে যিয়ে সেই মাত্ৰ দুটা খুঁটা পুতাৰ নামত তেওঁলোকে খৰচ কৰি তেওঁলোকে উধাও হৈ গ'ল তেওঁলোকে নোৱাৰো বুলি ক'লে তাৰপিছত আকৌ নতুনকৈ সেই কাম আৰম্ভ কৰিলে অসম চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ পুঁজিৰে তাৰপিছত আজি এই পৰিৱেশ আৰু আজি মুকলি হ'ব নিশ্চয় জয়ন্ত এনেকৈ দেখিবলৈ পোৱা গৈছে এইখন দলং আজি ৰাইজৰ বাবে উৎসৰ্গা কৰিব আৰু মুখ্যমন্ত্ৰীগৰাকীক যিহেতু জন্মদিনৰ দিনটোত প্ৰতিগৰাকী লোকে শুভেচ্ছা বাৰ্তা প্ৰেৰণ কৰিছে মুখ্যমন্ত্ৰীগৰাকীক প্ৰতিগৰাকী লোকে শুভেচ্ছা জনাইছে জন্মদিনৰ এই বিশেষ দিনটোত আৰু সেই দিনটোতেই মৰিগাঁও আৰু জাগিৰোডৰ প্ৰতিগৰাকী লোকৰ বাবে এই দলংখনৰ জৰিয়তে আশাৰ আন এক ৰেগনি কিন্তু কঢ়িয়াই আনিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু 11 বজাৰ লগে লগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্থানত উপস্থিত হ'ব আৰু নিজেই এই দলংখনৰ শুভ উদ্বোধন কৰিব জয়ন্ত হয় ধন্যবাদ অসীম এবেলে 2029 চনত প্ৰধানমন্ত্ৰী হোৱাৰ যোগ আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তেজপুৰীয়া জ্যোতিষী দিব্যজ্যোতি শইকীয়াৰ এই দাবী আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভৰি দিলে 57 বছৰত মুখ্যমন্ত্ৰীৰ জন্মদিনৰ দিনা শুভাকাংক্ষীয়ে জনাইছে শুভেচ্ছা 1969 চনৰ 1 ফেব্ৰুৱাৰীত জন্মগ্ৰহণ কৰা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনৈতিক জীৱন অত্যন্ত বিৰল আৰু সফলতাৰে ভৰা ছাত্ৰ জীৱনৰ পৰা আৰম্ভ কৰি আজিৰ দিনলৈকে তেওঁ এক প্ৰতাপী ৰাজনৈতিক নেতা হিচাপে প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছে জ্যোতিষ গণনাৰ ভিত্তিত 2026 চনত হিমন্ত বিশ্ব শৰ্মাই পুনৰ অসমৰ মুখ্যমন্ত্ৰী হোৱাৰ যোগ দেখিবলৈ পোৱা হৈছে বৃহস্পতিৰ শুভ প্ৰভাৱত তেওঁৰ ভাগ্য অত্যন্ত শক্তিশালী আৰু অসমত তেওঁ পুনৰ নেতৃত্ব গ্ৰহণ কৰাৰ সম্ভাৱনা আছে আগবঢ়াইছো আমাৰ সাংবাদিক হেমন্ত কুমাৰ নাথৰ প্ৰতিবেদন আজি 1 ফেব্ৰুৱাৰী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আজি জন্মদিন 57 বছৰত ভৰি দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ সৰ্বকালৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী বুলি সৰ্বত্ৰ চৰ্চিত এইগৰাকী মুখ্যমন্ত্ৰীৰ আগন্তুক দিনত পুনৰবাৰ অভিলেখ ভংগ কৰি 2026ত মুখ্যমন্ত্ৰী হোৱাৰ যোগ আছে আৰু তাৰোপৰি 61 বছৰ বয়সত তেওঁ দেশৰ সৰ্বোচ্চ পদত অধিষ্ঠিত হোৱাৰ যোগ আছে আনকি প্ৰধানমন্ত্ৰী হোৱাৰ যোগ আছে এই দাবী তেজপুৰৰ যুৱ জ্যোতিষী দিব্যজ্যোতি শইকীয়াৰ আজি যিহেতু মুখ্যমন্ত্ৰীগৰাকীৰ জন্মদিন গতিকে আপুনি তেখেতৰ ভাগ্যচক্ৰ গণনা কৰি কি পাইছে নমস্কাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জন্ম হৈছিলে 1969 চনৰ 1 ফেব্ৰুৱাৰী ৰাতিপুৱা 5:30 বজাত জন্মস্থান হৈছে যোৰহাট তেওঁৰ ৰাশি হৈছে ককট লগ্ন হৈছে মকৰ তেওঁৰ নক্ষত্ৰ হৈছে পূৰ্ণিমা নক্ষত্ৰ আদ্যকৰ শিৱ হৈছে লগ্নত ৰবি বুধ বহি বুধ হৈ বুধাদিত্য যোগ হৈ পেলাই বুধ বক্ৰীভাৱত থাকি নিজ বাহুবলেৰে যোগজয়ী হোৱাৰ যোগ আছে আৰু তাৰ ৰাশি চক্ৰত
তৃতীয় স্থানত শুক্ৰ উচ্চ হৈ পেলাই শনি ৰাহুযুক্ত হৈ নৱমত বৃহস্পতি অৱস্থান কৰি দৃষ্টি দিয়াত প্ৰচণ্ড ভাগ্যশালী হৈছে আৰু তেওঁ অসম্ভৱ সম্ভৱ হৈ পৰিব আৰু তেওঁ বৃহস্পতিৰ ভাগ্যস্থানত গুৰু বক্ৰীভাৱত থাকি সপ্তম দৃষ্টি দিয়াত জীৱিকাশৰ যুগৰ সৃষ্টি হৈছে। এই সমগ্ৰ ৰাশিচক্ৰ যদি চোৱা যায় দশমত আকৌ তেওঁ মংগল বহি পেলাই লগ্নত দৃষ্টি মাৰি আৰু পঞ্চম দৃষ্টি মৰাৰ পিছত তেওঁ মানে প্ৰচণ্ড ভাগ্যৱান আৰু তেওঁ মানে অধিনায়ক বা সৰ্বাধিনায়কৰ যোগ্যতা আহি পৰিছে। আৰু সেই গোটেই সামগ্ৰিক যদি ৰাশিচক্ৰ চোৱা যায় তেওঁৰ সেই শুক্ৰ দশা চলিছে যোৱা 14 চনৰ জুনৰ পৰা 2034 চনৰ জুনলৈকে। এই সময়ছোৱাত তেওঁ শুক্ৰ দশা চলি শুক্ৰ উচ্চ ভাৱত থাকি তৃতীয় স্থানত শুক্ৰ উচ্চ ভাৱত থাকি শুক্ৰ দশা চলাৰ কাৰণে তেওঁ কামে কাজে আৰু কৰ্মত চমৎকাৰ সৃষ্টি কৰিব। চমৎকাৰ সৃষ্টি হৈ তেওঁ আকৌ 2026 চনত তেওঁৰ ৰাশিচক্ৰ গুৰু অৱস্থান কৰিব। গুৰু অৱস্থান কৰাত তেওঁ জীৱিকাশৰ যুগ সৃষ্টি হ'ব। সেইদিনা সময়ত 2026ত তেওঁ আকৌ অসমৰ মুখ্যমন্ত্ৰী হোৱাৰ যোগ্যতা আছে। ঠিক তেওঁ সেইটো যুগ চলিব 58 বছৰ বয়সত। ঠিক 61 বছৰ বয়সত আকৌ ভাৰতবৰ্ষত তেওঁ সৰ্বোচ্চ পদত অধিষ্ঠ হৈ পেলাই প্ৰধানমন্ত্ৰী হোৱাৰ যুগ আছে। কি কাৰণে তেওঁ এই 2029ত তেওঁ চলিব 61 বছৰ বয়সত। তেতিয়া তেওঁ লগ্নৰ আৰু ৰাশিৰ তৃতীয়ত মংগল বিষ্ণু অৱস্থান কৰি পেলাই মংগলে দশমত উচ্চ দৃষ্টি মাৰিব, চক্ৰ দৃষ্টি মাৰিব, শনি দশমত নিচ হৈ, ষষ্ঠত ৰাহু নিচ হৈ, নৱমত বুধ নিচ হৈ নিজভংগ ৰাজযোগ সৃষ্টি হৈ শুক্ৰ আকৌ ভাগ্যস্থানত আহিব। আৰু তেওঁ সেইখিনি সময়ত তেওঁ নাম যশ খ্যাতি গোটেই বহলভাৱে প্ৰচাৰিত হৈ পেলাই ভাৰতৰ সৰ্বোচ্চ পদত অধিষ্ঠিত হৈ পেলাই তেওঁ প্ৰধানমন্ত্ৰী হোৱাৰ যুগ আছে। আমি লাইভ আৱাৰত বিশেষ সম্প্ৰচাৰ অব্যাহত ৰাখিম। এটা চমু বাণিজ্যিক বিৰতিৰ সময়। বিৰতিৰ পিছতে আজি বিত্তীয় বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। সেই সন্দৰ্ভত বিশেষ সম্প্ৰচাৰ আগবঢ়াব পাৰ্থজ্যোতি বৰাই। টেক্সট হেডলাইন্স আগবঢ়াইছে এভৰিডে মছালা। সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। এভৰিডে স্পাইচেছ বেষ্ট। মনত ৰাখিব ভাল কৰি হব লাগিব আৰু জন। এভৰিডে মছালাৰ টেষ্টি হ'ব ভোজন। এভৰিডে স্পাইচেছ 100% টেষ্ট। এভৰিডে স্পাইচেছ বেষ্ট। সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে জিভাত দিয়ে আচল জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। টেক্সট হেডলাইন্স আগবঢ়াইছে এভৰিডে মছালা। ChatGPTক প্ৰত্যাহ্বান জনাই অসমীয়া যুৱকৰ নতুন টাইপিং ছফ্টৱেৰ। এতিয়াৰে পৰা যিকোনো বিষয়ে অসমীয়াত লিখিবলৈ হ'লে মোবাইল অথবা কম্পিউটাৰত টাইপ নকৰিলেও হ'ব। মুখেৰে কৈ গ'লেই স্বয়ংক্ৰিয়ভাৱে মোবাইল অথবা কম্পিউটাৰত হ'ব টাইপ। অ আখৰ AI আমাৰ ভাষা আমাৰ প্ৰাণ। আমাৰ ভাষা আমাৰ প্ৰাণ। মুকলি হ'ল নতুন টাইপিং ছফ্টৱেৰ। গুৱাহাটীৰ দুই ভাতৃ ইন্দ্ৰনীল তালুকদাৰ আৰু কাব্যনীল তালুকদাৰৰ প্ৰচেষ্টাত মুকলি কৰা হ'ল অ আখৰ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স AI নামেৰে টাইপিং ছফ্টৱেৰ। আখৰ AIত সহজতে অসমীয়া কণ্টেণ্ট ক্ৰিয়েট কৰিব পৰা এটা এপ্লিকেশ্যন হয়। আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ব্যৱহাৰ কৰি কৈ থাকিলে অসমীয়া লিখি থাকে ছফ্টৱেৰ। আমাৰ ছফ্টৱেৰটোৱে তেনেকুৱা এটা ছিষ্টেম ডেভেলপ কৰা হৈছে। অসমীয়া লিখোঁতে বহুতে বানান ভুল কৰে, সেই বানানবিলাক আমাৰ ছফ্টৱেৰটোত অট'মেটিক শুদ্ধ হৈ যায়। এতিয়া মই যেনেকৈ অসমীয়া কৈ আছোঁ মাইকৰ সন্মুখত, এইটো যদি আমাৰ এপটো যদি আমি ইনেবল কৰি থওঁ বা অন কৰি থওঁ, সেই মই যিখিনি কথা কৈছোঁ এই গোটেইখিনি টেক্সট আকাৰে আপুনি পাই যাব। মুখেৰে কৈ গ'লেই স্বয়ংক্ৰিয়ভাৱে এই এপ্লিকেশ্যনৰ জৰিয়তে টাইপ হৈ আহিব। 1.6 মিলিয়ন অসমীয়া শব্দ সংযোজন কৰা হৈছে টাইপিং ছফ্টৱেৰত। অ আখৰ AI ছফ্টৱেৰ বিভিন্ন ৱেবছাইটত উপলব্ধ হ'ব। গুগলত আখৰ.in চাৰ্চ কৰিব পাৰিব। এই ছফ্টৱেৰ মোবাইল লেপটপত ইনষ্টল কৰিব পাৰিব। সমগ্ৰ বিশ্বতে আমাৰ ইউজাৰ্ছ আছে আৰু আমাৰ পেইড ইউজাৰ্ছো আছে। আচলতে এই এপ্লিকেশ্যন এটা মাত্ৰ মাইথন ষ্টিলহে দিব, ঠিক আছে নে? ষ্ট্ৰং মানে মাইথন ষ্টিল। Weather report presented by Sunrise.
presented by Sunrise. ChatGPTক প্ৰত্যাহ্বান জনাই অসমীয়া যুৱকৰ নতুন টাইপিং ছফ্টৱেৰ এতিয়াৰে পৰা যিকোনো বিষয়ে অসমীয়াত লিখিবলৈ হলে মোবাইল অথবা কম্পিউটাৰত টাইপ নকৰিলেও হ'ব মুখেৰে কৈ গলেই স্বয়ংক্ৰিয়ভাৱে মোবাইল অথবা কম্পিউটাৰত হ'ব টাইপ অ আখৰ AI আমাৰ ভাষা আমাৰ প্ৰাণ আমাৰ ভাষা আমাৰ প্ৰাণ মুকলি হল নতুন টাইপিং ছফ্টৱেৰ গুৱাহাটীৰ দুই ভাতৃ ইন্দ্ৰনীল তালুকদাৰ আৰু কাব্যনীল তালুকদাৰৰ প্ৰচেষ্টাত মুকলি কৰা হল আখৰ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স AI নামেৰে টাইপিং ছফ্টৱেৰ আখৰ AIত সহজতে অসমীয়া কণ্টেণ্ট ক্ৰিয়েট কৰিব পৰা এটা এপ্লিকেশ্যন হয় আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ব্যৱহাৰ কৰি কৈ নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ এই বাজেটৰ এই বিশেষ অনুষ্ঠানলৈ সকলোকে পুনৰ স্বাগতম জনাইছো আজি 11 বজাত দেশৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বাজেট প্ৰেজেন্ট কৰিব বাজেট দাখিল কৰিব লোকসভাৰ মজিয়াত বিভিন্ন জল্পনা কল্পনা চলি আছে ইতিমধ্যে বিত্তমন্ত্ৰী গৰাকীয়ে কালি সংসদৰ মজিয়াত ইকনমিক সাৰ্ভে অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন দাখিল কৰিছে আৰু আমাৰ সন্মুখত ভিজুৱেল আহি পৰিছে বিত্ত মন্ত্ৰণালয়ৰ পৰা নৰ্থ ব্লকৰ বিত্ত মন্ত্ৰণালয়ৰ পৰা মন্ত্ৰী গৰাকীয়ে বাজেটৰ প্ৰতিলিপি হাতত বাজেটৰ প্ৰতিলিপি লৈ ইতিমধ্যে ৰাওনা হ'ল সংসদ ভৱনলৈ সংসদত এখন কেবিনেট বৈঠক অনুষ্ঠিত হ'ব কেবিনেট বৈঠকত বাজেটখনক অনুমোদন প্ৰদান কৰা হ'ব তাৰ পিছত 11 বজাৰ মাত্ৰকে বাজেট পাঠ কৰিব বিত্ত মন্ত্ৰী গৰাকীয়ে বাজেট প্ৰস্তুতৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো খুবেই গোপন ভাৰতবৰ্ষৰ ৰাজনৈতিক ইতিহাসত স্বাধীনতাৰ পিছত মাত্ৰ দুবাৰহে বাজেট ফাদিল হৈছে বা ঘোষণা হোৱাৰ আগতে উত্থাপন হোৱাৰ আগতে লিক হৈছে গোটেই প্ৰক্ৰিয়াটো যথেষ্ট গোপন আৰু বাজেটৰ কপি সাধাৰণতে ছপা কৰা নহয় কেইখনমানহে কপি ছপা কৰা হয় প্ৰতিলিপি ছপা কৰা হয় যিবোৰৰ প্ৰতিলিপি ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতি ইত্যাদি ইত্যাদি লৈ যায় বিত্তমন্ত্ৰী গৰাকীৰ হাতত যিটো আমি মুনা দেখা পাইছো সেই মুনাটোত বাজেটৰ ডিজিটেল কপি আছে এটা টেবলেটত বাজেটৰ কপি আছে আৰু সেই টেবলেটৰ যোগেদি লোকসভাৰ মজিয়াত তেওঁ বাজেট পাঠ কৰিব এতিয়া বাজেটত কি থাকিব এইটোৱে ডাঙৰ প্ৰশ্ন বিভিন্ন জল্পনা কল্পনা চলি আছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লক্ষী ভগৱান লক্ষ্মীৰ সকলোৰে ওপৰত আশীৰ্বাদ থাকিব বুলি কৈছে আৰু সেই মন্তব্যৰ পৰা বিশ্লেষকে ক'ব খুজিছে এইবাৰ মধ্যবিত্ত শ্ৰেণীলৈ বাজেটে সকাহ দিব কেনেকৈ সকাহ দিব টেক্সৰ যিটো ষ্টেণ্ডাৰ্ড ডিডাকশ্যন সেই ষ্টেণ্ডাৰ্ড ডিডাকশ্যন বৃদ্ধি হ'ব পাৰে টেক্স ৰিবেটো প্ৰদান কৰিব পাৰে চৰকাৰে কিন্তু সকলো জল্পনা কল্পনা আলোচনা কৰিম ষ্টুডিঅ'ত উপস্থিত আছে অৰ্থনীতিৰ বিশ্লেষক ডক্টৰ নিহাৰ ৰঞ্জন কলিতা উপস্থিত আছে ৰাইজৰ দলৰ প্ৰতিনিধি সাদ্দাম হুছেইন আৰু উপস্থিত আছে আম আদমি পাৰ্টিৰ গৌতম শৰ্মা কিছু সময়ৰ পিছত বিজেপিৰ প্ৰতিনিধিও সংযুক্ত হ'ব দিলীপ শৰ্মা সংযুক্ত হোৱাৰ কথা মই নিহাৰ ৰঞ্জন কলিতা আপোনাৰ ওচৰলৈ যাব বিচাৰিছো কি ক'ব বাজেটৰ সন্দৰ্ভত মন্তব্য কি প্ৰদান কৰিব অৰ্থনৈতিক সমীক্ষাত ইকনমিক সাৰ্ভেত কিন্তু যিখন ছবি দাঙি ধৰা হৈছে সেই ছবিখন খুবেই কিন্তু এনকাৰেজিং নহয় আপুনি ঠিকই কৈছে পাৰ্থ ডাঙৰীয়া একেৰাহে অষ্টম বাৰলৈকে নিৰ্মলা সীতাৰমণ ডাঙৰীয়ানীয়ে সদনত বাজেট দাখিল কৰিব আৰু এই বাজেটক লৈ সাধাৰণতে আমাৰ সাধাৰণ মানুহৰ লগতে আৰ্থিক জগতৰো কিছু উৎসাহ উদ্দীপনা কৌতুহল থাকে বাজেট দৰাচলতে এইখন আয় ব্যয়ৰ দলিল কিন্তু বিগত দশকবোৰত প্ৰত্যেকখন চৰকাৰে বাজেটক তেওঁলোকৰ ভৱিষ্যত দৰ্শনৰো দলিল হিচাপত উত্থাপন কৰি আহিছে আৰু ইয়াৰ কাৰণে বাজেটৰ প্ৰতি সাধাৰণ ৰাইজৰ কৌতুহল বৃদ্ধি পাইছে প্ৰথম অৱস্থাত কৌতুহল আছিল যে বাজেটে কৰ কাটল কেনেদৰে প্ৰভাৱিত কৰিব বয়বস্তুৰ দাম বৃদ্ধি হ'ব নে কম হ'ব কিন্তু বৰ্তমান যেহেতু জিএসটি যুগত আমি কৰ কাটলক কেন্দ্ৰ কৰি এটা নতুন পৰিৱেশ পাইছো গতিকে আয় কৰক হয় আপুনি ঠিকই কৈছে অলপ আগতে যে আয় কৰৰ ক্ষেত্ৰত প্ৰভাৱিত কৰিব পাৰে কিন্তু কথা হ'ল যদি আমি ট্ৰেক ৰেকৰ্ড চাওঁ যে মোদী চৰকাৰৰ এয়া তৃতীয়টো তেওঁলোকৰ টাৰ্ম আৰু প্ৰত্যেকটো টাৰ্মতে কিন্তু প্ৰত্যেকখন বাজেটতে যোৱা প্ৰতিটো বাজেটতে আমি কিন্তু আশা কৰা ধৰণে বিশেষকৈ আয়কৰৰ ক্ষেত্ৰত যিটো ৰেহাই পাব লাগে ঠিক সেইটো পোৱা হোৱা নাই তথাপিতো যেহেতু বাজেটৰ যোগেদি আমি ভৱিষ্যত দৰ্শনৰ এখন দলিল হিচাপত চৰকাৰে উত্থাপন কৰিব আৰু চৰকাৰৰ লক্ষ্য হৈছে 2047 চনত বিকশিত ভাৰত সৃষ্টি কৰা বিশ্বৰ বৃহত্তম অৰ্থনীতি হিচাপে ভাৰতক প্ৰতিষ্ঠা কৰা
গতিকে এইকেইটা লক্ষ্য আগত ৰাখি নিশ্চয় আজিৰ বাজেটত মানে আমাৰ যেনেকৈ কয় কৃষক দৰিদ্ৰ মধ্যবিত্ত উচ্চবিত্ত লগতে বণিক শ্ৰেণী এই আটাইকে প্ৰভাৱিত কৰা সিদ্ধান্তবোৰ লোৱা হ'ব তাৰ মাজতে আমাৰ আপুনি অলপ আগতে উল্লেখ কৰিছে যে যোৱাকালি সদনত যি অৰ্থনৈতিক সমীক্ষা দাখিল কৰা হ'ল তাত উত্থাপিত হোৱা এটা কথা মানে যিটো নেকি আমি সকলোৱে গভীৰভাৱে অনুধাৱন কৰাৰ প্ৰয়োজনীয়তা আছে সেইটো হৈছে আমাৰ যিটো জিডিপিৰ বৃদ্ধিৰ হাৰ যিটো বিকাশৰ গতি সেই গতিটো কিন্তু কমিছে এই কাৰণে যদিও কোভিডোত্তৰ কালত কিছু উন্নতি হৈছে কিন্তু তাৰ যিটো হাৰত আমাৰ হ'ব লাগে সেয়া হোৱা নাই আৰু এয়া আমাৰ চিন্তাৰ কাৰণ হৈ পৰিছে কাৰণ আমি জানো যে 2047 চনত যদি আমি বিকশিত ভাৰতৰ লক্ষ্য ল'ব লগা হয় তেনেহ'লে কিন্তু আমাক প্ৰতিটো দশকত 8% নিম্নতম 8% বিকাশৰ দৰ হোৱা প্ৰয়োজন গতিকে যি সময়ত চৰকাৰীভাৱে সেয়া 6.4 বা 5 বিকাশৰ দৰ হ'ব বুলি কৈছে তেনেহ'লে আমি ভাবিব পাৰোঁ যে চৰকাৰে মূলধনী ব্যয়ৰ ক্ষেত্ৰত আৰু অধিক কিছু কৰাৰ প্ৰয়োজনীয়তা আছে তাৰ উপৰিও বিশেষকৈ নিম্ন শ্ৰেণীৰ কৃষক দৰিদ্ৰ লোক তেখেতসকলৰ আয় বৃদ্ধিৰ ক্ষেত্ৰত বা আমি যিটো কওঁ এম্পাৱাৰমেণ্ট তেখেতসকলক সবলীকৰণৰ ক্ষেত্ৰত আৰু অধিক জোৰদাৰ পদক্ষেপ লোৱাৰ পদক্ষেপ ল'ব লাগিব কাৰণ 2047 ভিতৰত যদি ভাৰত বিকশিত ৰাষ্ট্ৰ হ'ব লাগে তেতিয়াহ'লে নিহাৰঞ্জন কলিতা ডাঙৰীয়াই কোৱাৰ দৰে যি গ্ৰোথ ইকনমিক গ্ৰোথ বা জিডিপি প্ৰতিটো দশকত 8%কে গ্ৰো কৰিব লাগিব কিন্তু এতিয়া এক্সপেক্টেড গ্ৰোথটো হৈছে ইকনমিক সাৰ্ভেৰ মতে 6.3% ৰ পৰা 6.8% আৰু অনুৰূপ ধৰণৰ গ্ৰোথো দেখুৱাইছে ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ডে গতিকে এই গ্ৰোথৰ যোগেদি 2047 লৈকে কিন্তু ভাৰতবৰ্ষ বিকশিত এখন দেশ হ'ব নোৱাৰে আৰু ইয়াৰ কাৰণ ইতিমধ্যে কৈছে ডক্টৰ কলিতাই কেপেক্স কেপিটেল এক্সপেণ্ডিচাৰ বৃদ্ধি কৰিব লাগিব কেপিটেল এক্সপেণ্ডিচাৰ বৃদ্ধি কৰিলেহে ইনভেষ্টমেণ্ট বাঢ়িব প্ৰাইভেট ইনভেষ্টমেণ্ট বাঢ়িলে ৰাইজে চাকৰি পাব বা ৰাইজৰ দৰমহা বৃদ্ধি হ'ব ৰাইজৰ আয় বৃদ্ধি হ'ব ৰাইজৰ আয় বৃদ্ধি হ'লে ৰাইজৰ পকেটত পইচা থাকিলে ৰাইজে কনজিউম কৰিব কনজাম্পশ্যন বৃদ্ধি হ'ব কনজাম্পশ্যন বৃদ্ধি হ'লে দেশৰ অৰ্থনীতিয়ে গতি ল'ব যি কি নহওক মই ৰাজনৈতিক কেইটামান মন্তব্য শুনিলোঁ বিশেষকৈ বিৰোধী দলৰ দুগৰাকী প্ৰতিনিধি আছে মই আৰম্ভ কৰিছোঁ আম আদমি পাৰ্টিৰ পৰাই গৌতম শৰ্মা ডাঙৰীয়া আপোনাৰ পৰাই আপোনালোকৰ এই সময়খিনি কিছু জটিল সময় বাজেটৰ সন্দৰ্ভতে আপোনালোকক প্ৰশ্ন কৰিম যদিও দিল্লীত নিৰ্বাচন চলি আছে দিল্লীত প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে আপোনালোক নিৰ্বাচনৰ কথা পিছত পাতিম বাজেট সন্দৰ্ভত কি মন্তব্য কৰিব আমাৰ বিগত যিকেইটা বছৰ পাৰ হৈ গ'ল আমাৰ ভাৰতীয় জনতা পাৰ্টিয়ে আমাৰ ইয়াতে বাজেট অধিৱেশন বা বাজেট উপস্থাপন কৰি আছে কিন্তু কোনো এটা ক্ষেত্ৰত আমি আশাপ্ৰদ পোৱা নাছিলোঁ এতিয়ালৈকে আমি আশাপ্ৰদ হোৱা নাই আমাৰ যেটো এখেতে আমাৰ কৈছে যে মানে বিকশিত অসম যদি কৰিব লাগে 8% আমাৰ জিডিপি ইনক্ৰিজ হ'ব লাগে কিন্তু যেটো লিমিটেড হৈ আছে 6 পইণ্টতে লিমিটেড আছে 6.2 6.3 তে লিমিটেড হৈ আছে তাক বঢ়াব পৰা হোৱা নাই কিন্তু সেইখিনি সময়তে আৰু এটা কথা আমি দেখা পাইছোঁ কি আমাৰ যেটো ইকনমিক ডিসপাৰিটি মানে মানুহৰ মাজত যেটো বৈষম্যতা আহি গৈছে আমাৰ আয় বৈষম্যতা যেটো আহি পৰিছে আৰু সেইটো বাজেটত কিন্তু নিয়ন্ত্ৰণ কৰাৰ কাৰণে এতিয়ালৈকে ফলপ্ৰসূ কোনো পদক্ষেপ লোৱা দেখা পোৱা নাই আমি গতিকে আমি বিচাৰোঁ যে আমাৰ এখন মধ্যবিত্ত শ্ৰেণী আৰু আমাৰ যেটো 70% দৰিদ্ৰ মানুহ বাস কৰা হৈছে আমাৰ পৃথিৱীৰ ভিতৰতে এখন বৃহৎ দৰিদ্ৰ দেশ বুলি ক'ব পাৰি আমি কাৰণ 70% মানুহ এতিয়াও আমাৰ দৰিদ্ৰ সীমাৰ খাৰতে আবদ্ধ হৈ আছে গতিকে তেওঁলোকৰ কাৰণে ভবাৰ সলনি যদি আমি অকল পুঁজিপতি গোষ্ঠী বা আমাৰ যেটো কৰ্পোৰেট গোষ্ঠীৰ ওপৰত আমি বেছি গুৰুত্ব দিয়া যায় তেতিয়াহ'লে আমাৰ দেশৰ উন্নতিৰ ক্ষেত্ৰত কিন্তু বহুত ধৰণৰ বাধা আহি পৰিব আৰু আমাৰ এটা ঋণ যেটো মাফ ব্যৱস্থা চলি আছে সেই ঋণ মাফ ব্যৱস্থাটোৱে আমাৰ ইকনমিত এটা মাতবাৰ কঢ়াই আছে গতিকে এই ক্ষেত্ৰত আমাৰ বাজেটত কিছু পৰিমাণে সিদ্ধান্ত লোৱাৰ প্ৰয়োজন আছে তাৰোপৰি আমাৰ কৃষি খণ্ডৰ বা তলৰ যেটো আমাৰ হেই আছে তলৰ আমাৰ কৃষি খণ্ডৰ পৰা আদি কৰি আমাৰ শিক্ষা স্বাস্থ্য আমাৰ পুষ্টি যেটো ব্যৱস্থা আমাৰ বিশেষকৈ এতিয়াও আমাৰ বহুত মানে মহিলা হওক শিশু হওক বা আমাৰ জন্মৰ যেটো মৃত্যুৰ হাৰটো এতিয়াও আমাৰ নিয়ন্ত্ৰণ সম্পূৰ্ণৰূপে হোৱা নাই গতিকে এই ক্ষেত্ৰত আমাৰ কি হয় সেৱা খণ্ডটো আমাৰ যথেষ্ট গুৰুত্ব দিব লগা আছে গতিকে জিডিপিৰ হাৰটো যেনেকৈ উঠানামা হৈ আছে খুব কম দিনৰ ভিতৰতে তাক নিয়ন্ত্ৰণ কৰিব পৰা হোৱা নাই এতিয়া হঠাৎ মানে জিডিপি বঢ়াই দিয়া হয় হঠাৎ জিডিপি কমাই দিয়া হয় কিছুমান ক্ষেত্ৰত গতিকে এইটো কি হৈছে আমাৰ সাধাৰণ শ্ৰেণীক এটা বিবুদ্ধিত পেলাইছে আমি প্ৰত্যেক ঘৰ মানুহৰ যদি চোৱা যায় এতিয়া
আগৰ যিটো এটা চিনাৰী আছিল যে আগতে যেনেকৈ মানুহখিনি মানে নিঃসন্দেহে বজাৰত যাব পাৰিছিল আজিকালি বজাৰত যোৱাৰ সময়খিনিত বহুতে ভাবিব লগা হয় যে আমি কেনেকুৱা এটা পৰিস্থিতিত আমি কিমানখিনি এই সমস্যাটো সেই সমস্যাটো আমি ঠিকই কৈছে সেই সমস্যাটো কাৰণ যদিহে বছৰি কোনো এজন ব্যক্তিৰ 10 লাখ টকা তেওঁৰ আয় তেওঁ ইনকাম যদি 10 লাখ টকা দিয়ে তেওঁৰ খুব সম্ভৱ যিটো মোৰ পৰিসংখ্যা ডক্টৰ কলিতাই শুদ্ধ কৰি দিব যদি মোৰ ভুল হৈছে 3 পৰা 4 লাখ টকা তেওঁ প্ৰত্যক্ষ আৰু পৰোক্ষ কৰ দিওঁতে যায় তাৰ পিছত তেওঁ হোম লোন ইত্যাদি বা অন্যান্য তেওঁৰ অব্লিগেশনছ থাকে আৰু তাৰ পিছত তেওঁৰ হাতত খৰচ কৰিবলৈ 3 লাখ বা 3 লাখ 3.5 লাখ টকা থাকেগৈ আৰু 3.5 লাখ টকাত তেওঁ অত্যাৱশ্যকীয় সামগ্ৰীসমূহ ক্ৰয় কৰিবলৈ জটিলতাৰ সন্মুখীন হয় বা তেওঁ কিছু সমস্যাৰ সন্মুখীন হয় তেনে ক্ষেত্ৰত তেওঁৰ পকেটত ডিসপোজেবল ইনকাম যদি নাথাকিব তেওঁ অতিৰিক্ত যি খৰচ সেই খৰচ কৰাৰ পৰা তেওঁ বিৰত থাকিব লাগিব এই প্ৰক্ৰিয়াৰ যোগেদি অৰ্থনৈতিক গতি ত্বৰান্বিত নহয় মই ৰাইজৰ দলৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ যাব বিচাৰিম আপুনি কি মন্তব্য কৰিব বাজেটখন আপুনি কেনে হোৱাটো বিচাৰে দুটা কথা আমি প্ৰাইভেট ইনভেষ্টমেন্টটো বৃদ্ধি কৰিব লাগিব সমান্তৰালকৈ গৌতম শৰ্মাই যি এটা প্ৰসংগ উত্থাপন কৰিলে দৰিদ্ৰসকলক উত্তৰণৰ কাৰণে তেওঁলোকৰ সবলীকৰণৰ কাৰণে জনকল্যাণমুখী যিবোৰ নীতিৰ পৰা আঁচনিৰ পৰা ৰিটাৰ্ণ নাহে সেই আঁচনিবোৰো গ্ৰহণ কৰি যাব লাগিব চাওক সাধাৰণতে যেতিয়া কেন্দ্ৰীয় বাজেট মানে কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে পাৰ্লিয়ামেণ্টত ইন্ট্ৰডিউচ কৰে তেতিয়া মানে জনগণৰ এটা আশা থাকে আশা আৰু প্ৰত্যাশা থাকে এনেকুৱা ধৰণৰ যে বাজেটৰ জৰিয়তে দেশৰ মানে দৰিদ্ৰ দুখীয়া মানুহে কিছু পাব এনেকুৱা এটা আশা আগতে আছিলে যোনদিনা বাজেট আপোনাৰ ইন্ট্ৰডিউচ হ'ব সেইদিনা সবেই আমি সকলো এটা মানে উৎফুল্লিত হৈ থাকিছো আমি এটা আশাৰ ৰেঙনি লৈ আশাৰ বতৰা লৈ আমি মানে এনেকৈ আশাৰে বাট চাই থাকিছো যে ভাৰতবৰ্ষত যেহেতু অধিক সংখ্যক মানুহ দুখীয়া কৃষক শ্ৰমজীৱী মানুহ গতিকে শ্ৰমজীৱী কৃষকসকলৰ কাৰণে এই বাজেটে এটা আশাৰ ৰেঙনি লৈ আহিব কিন্তু বিশেষকৈ নৰেন্দ্ৰ মোদীৰ চৰকাৰৰ কেইবাটাও বাজেটে আমাক এনেকৈ মানে হতাশাৰ বাটলৈ লৈ গৈছে যে এই বাজেটবোৰে এনেকুৱা ধৰণৰ মানুহৰ মাজত এটা আমাৰ মানে দুখীয়া মানুহখিনিৰ ভিতৰত এনেকুৱা এটা চিন্তা আহি পৰে এই আশাৰ পৰিৱৰ্তে এনেকুৱা এটা চিন্তা আৰু মানে এটা এনেকুৱা ধৰণৰ ভাৱ আহি পৰে যে এই বাজেটৰ জৰিয়তে কেৱল দুখীয়াৰ ওপৰত আকৌ কোনটো বোজা ঝাপি দিয়ে কেনেকুৱা ধৰণৰ মাদমাৰ ঝাপি দিয়ে এই আঁচনিসমূহে দৰিদ্ৰসকলক উদ্ধাৰ কৰিব পৰা নাই যিবোৰ আঁচনিৰ জৰিয়তে বেনিফিচিয়াৰীৰ জৰিয়তে আপোনাৰ কেতিয়াও দৰিদ্ৰতা মানে দুখীয়া মানুহক মানে দৰিদ্ৰতা দূৰ কৰিব নোৱাৰে আজি আপুনি চাব যিমান আঁচনি দিলেও আঁচনিৰ ফলত মানুহক আৰু দিনে দিনে আপোনাৰ দুৰ্বল কৰি আছে নিবনুৱা সমস্যা মানে বৃদ্ধি কৰি আছে আজি আপোনাৰ নিবনুৱা সমস্যা 40% লৈ বৃদ্ধি পাইছে গতিকে তাৰ পিছতো মানে আমি কি বিচাৰো যে এটা জনমুখী বাজেট বিচাৰো যে যিটো বাজেটত কৃষকসকল শিক্ষা স্বাস্থ্য ছাত্ৰ বৃদ্ধ মহিলা সকলো মানুহৰ কাৰণে এটা সমানভাৱে বণ্টন কৰা হ'ব য'ত সকলো মানুহৰ মানে সুবিধা থাকিব এনেকুৱা এটা বাজেট সাধাৰণ জনগণে আশা কৰে কিন্তু তাৰ পৰিৱৰ্তে এতিয়া বাজেটবোৰে কি কৰি আছে দুখীয়া মানুহক অধিক দুখীয়া কৰি দিয়ে আৰু ধনী মানুহক অধিক মানে ধনী কৰাৰ ব্যৱস্থা এই বাজেটবোৰত কৰি আছে আজি আপুনি চাব যে ভাৰতবৰ্ষৰ আপোনাৰ যিমান সম্পদ বিশিষ্ট অৰ্থনীতিবিদগৰাকী আছে তথাপি আমি কৈছো কথাটো যে 90% সম্পদ আপোনাৰ 1% মানুহৰ হাতত গতিকে য'ত 90% সম্পদ 1% মানুহৰ হাতত আছে বাকি আপোনাৰ 99% মানুহৰ অৱস্থা এইখন দেশত কি হ'ব আপোনাৰ ভাৰতবৰ্ষ এখন এটা উন্নয়নশীল দেশ আৰু উন্নয়নশীল দেশত যদি কেৱল আমি আদানী আম্বানী লোহিয়া পিঠানীৰ দৰে বা ৰামদেৱৰ দৰে পুঁজিপতিসকলক আমি গুৰুত্ব আৰোপ কৰোঁ বাজেটবোৰত তেতিয়াহ'লে আমি দুখীয়া মানুহবোৰক এটা উন্নয়নশীল দেশ এখনক আমি কেনেকৈ এটা উন্নত ৰাষ্ট্ৰলৈ আমি পৰ্যবেক্ষিত কৰিব পাৰিম যদি এনেকুৱা হৈ থাকে তেতিয়াহ'লে কেতিয়াও সম্ভৱ নহয় মই পুনৰ আপোনাৰ ওচৰলৈ আহিম মই ডক্টৰ কলিতা আপোনাৰ ওচৰলৈ আহিব বিচাৰিছো সেই ভাৰসাম্য কেনেকৈ বজাই ৰাখিব পৰা যায় ইতিমধ্যে অৰ্থনৈতিক সমীক্ষাই কৈছে যে আমাক প্ৰয়োজন হ'ব মূলধনী কেপিটেল এক্সপেণ্ডিচাৰৰ প্ৰয়োজন হ'ব কেপিটেল এক্সপেণ্ডিচাৰ যদি চৰকাৰী পক্ষৰ পৰা কৰা হয় তেতিয়া প্ৰাইভেট ইনভেষ্টমেণ্টটো বৃদ্ধি হ'ব তাৰ সমান্তৰালকৈ দৰিদ্ৰতা নিৰ্মূল কৰিবলৈ চৰকাৰে এই জনকল্যাণমুখী আঁচনিসমূহ চলাই যাব লাগিব গতিকে দুইটা যি অপটিক্স সেই দুটা অপটিক্সৰ মাজত ভাৰসাম্য কেনেকৈ বজাই ৰাখিব পাৰ্থ মই অলপ কথা ক'ব পাৰিম নে এই ক্ষেত্ৰত অলপ মানে কথাখিনি এনেকুৱা যে যোৱাকালি অৰ্থনৈতিক সমীক্ষাটো আমাৰ বিত্তমন্ত্ৰীয়ে এই কৃত্ৰিম বুদ্ধিমত্তাই আমাৰ অৰ্থনীতিৰ বিশেষকৈ কৰ্মসংস্থাপনৰ দিশত আনিব পৰা প্ৰভাৱৰ বিষয়ে বিশেষভাৱে উল্লেখ কৰিছে আনহাতে বিশ্বৰ বিভিন্ন সংস্থাই প্ৰকাশ কৰিছে যে অহা 5 বছৰত অৰ্থাৎ 2030ৰ ভিতৰত
AI অৰ্থাৎ কৃত্ৰিম বুদ্ধিমত্তাই আমাৰ চাকৰিৰ মানে প্ৰায় ৭৫ মিলিয়ন চাকৰিক কি কৰিব আঁতৰাই পেলাব মানে চাকৰিৰ বজাৰৰ পৰা গতিকে আমি যেনেকৈ প্ৰতিটো মুহূৰ্ততে প্ৰত্যাহ্বান কিবা বেলেগ বেলেগ ধৰণৰ পাই আহিছোঁ এআইক লৈ অহা প্ৰত্যাহ্বান আজি ৫ বছৰ আগতে নাছিল কিন্তু এতিয়া এআইৰ প্ৰত্যাহ্বান আমাৰ কাৰণে ডাঙৰ হৈ পৰিছে কথাটো অলপ আগতে যি ৰাইজৰ দলৰ প্ৰতিনিধিগৰাকীয়ে কৰা কথাটো আচলতে ই এটা অৰ্থনৈতিক হাতৰত পৰে অৰ্থনৈতিক হাতৰ এনেকুৱা যে যিটো কওঁ পেৰাডক্সিয়েল চিটুৱেশ্যন বুলি অৰ্থাৎ ধৰক হ'ল আমি আমাৰ চৰকাৰে কৃষকসকলৰ উন্নতিৰ কাৰণে কি কৰিলে ব্যৱস্থা ল'লে বিভিন্ন ধৰণৰ আঁচনি ল'লে হিতাধিকাৰী হ'ল তেওঁলোক আৰু হ'ব সেইটোতো এখন জনকল্যাণকামী চৰকাৰে সেইসকলৰ উন্নতিৰ বাবে কৰিব লাগিব কিন্তু আমাৰ অৰ্থনৈতিক যিটো হাতৰৰ কথা উল্লেখ কৰিছোঁ আমাৰ সমস্যাটো ক'ত যে এবাৰ যদি তেখেতসকল সেই আওতাটোত পৰিল তাক আকৌ পুনৰাই সেই আওতাটোৰ পৰা আনাৰ কোনো ধৰণৰ মেকানিজম নাই অৰ্থাৎ মই জাষ্ট উদাহৰণেৰে ক'ব কৈছোঁ যেনে ধৰক সংৰক্ষণ ব্যৱস্থাটো আমাৰ আৰম্ভ হৈছিল প্ৰথম অৱস্থাত সেয়া 10 বছৰৰ কাৰণে আছিল কিন্তু সেই সংৰক্ষণ ব্যৱস্থা এতিয়া কি সৃষ্টি কৰিলে এটা সৰু উদাহৰণ দিব বিচাৰিছোঁ যে চৰকাৰে কৃষক সন্মান নিধিৰ নামত প্ৰতিগৰাকী কৃষকক এটা প্ৰায় ৬,০০০ টকা বছৰি দিয়াৰ ব্যৱস্থা কৰিছে আৰু এখন মোদী চৰকাৰৰ এখন ফ্লেগশ্বিপ আঁচনি কৃষকসকলৰ আয়ৰ দুগুণ কৰিবলৈ যিটো নেকি মোদী 1 অৰ্থাৎ প্ৰথম কাৰ্যকালতে লোৱা হৈছিল এটা কথা হ'ল এই যে ধৰক সেইখন আঁচনিৰ আজি ৬-৭ বছৰ ৮ বছৰ পাৰ হৈ গ'ল সেই কৃষকসকলে সেইখিনি টকা সঠিকভাৱে ব্যৱহাৰ কৰিছে নে নাই বা কৰাৰ ফলত তেওঁলোকৰ কিবা উন্নতি হৈছে নে নাই সেইটো পৰীক্ষা কৰাৰ প্ৰক্ৰিয়া হয় তাৰ পাছত কোনোবা ধৰক কৃষক সেই ৩ বছৰৰ পাছত তেওঁ কৃষি বৃত্তিটোৰ পৰা আঁতৰি আহিল তাক আকৌ ভেৰিফাই কৰা হৈছে নে নাই মানে কথাটো এনেকুৱা অৰ্থাৎ আঁচনিবোৰ ভুল বুলি কোৱাৰ আমাৰ অধিকাৰ নাই কাৰণ জনকল্যাণকামী চৰকাৰ এখনে চৰকাৰৰ আঁচনি ল'বই লাগিব যি ধন চৰকাৰে অনুদান দিছে সেই ধনৰ তেওঁলোক ডিপেন্ডেন্ট হৈ গৈছে একেবাৰে ডিপেন্ডেন্ট হৈ যায় আৰু সেই সিস্টেমটোৰ পৰা বাহিৰ আহিছে এইটো হৈছে হাতৰৰ 1 এইটো আমাৰ তৃতীয় বিশ্বত এনেকুৱা ধৰণৰ ঘটনা পায়ে হয় যেহেতু ৰাজনৈতিক দৃষ্টিভংগীৰে কথাবোৰ চোৱা হয় 2 নম্বৰ কথাটো হ'ল সেই কৃষকেই সাধাৰণতে কি হয় আমাৰ আজি এটা এনেকুৱা মই লিখা প্ৰকাশ কৰিছিলোঁ এখন বাতৰি কাকতত যে আমাৰ বাজেটত কিছুমান উদ্ভাৱনী চিন্তা লাগিব উদ্ভাৱনী চিন্তা এই কাৰণে যেনে কৃত্ৰিম বুদ্ধিমত্তাই আনাৰ ফলত যিটো বিকল্প যি সংস্থাপনৰ ব্যৱস্থা হ'ব হেয়াৰ কাৰণে কিন্তু আমাৰ বাজেটত উদ্ভাৱনী চিন্তা কিছুমান লাগিব কৃষকৰ ক্ষেত্ৰতে কৈছোঁ যে কৃষকজনক আমি যদি তেখেতে প্ৰগতি কৰে সেই প্ৰগতিৰ ফলত কিন্তু তেওঁ নতুন প্ৰজন্ম অৰ্থাৎ কৃষকজনৰ সন্তান কৃষক হৈ নাথাকে তেওঁ এটা বেলেগ চাকৰি লৈ গুচি যায় সাধাৰণতে যিটো আমি সেৱা খণ্ড বা উদ্যোগ খণ্ড লৈ যাওঁ আমাৰ ভাৰতত সমস্যাটো কি হৈছে কৃষকসকলৰ আয় যদি দুগুণ কৰা হয় কৃষকৰ পাছৰ জেনেৰেশ্যনটো কিন্তু কৃষক হৈ নাথাকে তাৰ ফল কি হৈ পৰে যোৱাকালি আপুনি আৰ্থিক সমীক্ষাত প্ৰকাশ পাইছে যে আমাৰ বিগত বছৰত খাদ্য শস্যৰ মূল্য বৃদ্ধিটো হৈছে মূল্য স্তৰক আগুৱাই লৈ যোৱাৰ কাৰণে এটা প্ৰধান সমস্যা অৰ্থাৎ কৃষকসকলক প্ৰগতিৰ ফলত সেই কৃষকসকলে যদি বৃত্তিটোত জড়িত হৈ নাথাকে হস্তশিল্পৰ উন্নতি হোৱাৰ ফলত যদি সেই হস্তশিল্পটোতেই জড়িত হৈ নাথাকে তেনেহ'লে নিবনুৱা সমস্যা হ্ৰাস হ'বনে বৃদ্ধি হ'ব এইটো হৈছে আমাৰ গুৰুত্বপূৰ্ণ কথা দেশৰ বাবে এটা পেৰাডক্সিয়েল চিটুৱেশ্যন অৰ্থাৎ উন্নয়নে আনা সমস্যা এই কাৰণে আমি কৈছোঁ যে হয় বাজেটবোৰত তথাকথিত আয় ব্যয়ৰ লগতে এনেকা উদ্ভাৱনী চিন্তাৰে কেনেদৰে আমি আমাৰ সমস্যাসমূহ সমাধান কৰিব পাৰোঁ তাৰো কি লাগিব বিশেষকৈ হস্তশিল্প আপুনি হস্তশিল্প খণ্ডৰ কথা কৈছে বা কৃষি খণ্ডৰ কথা কৈছে বৰ্তমানৰ প্ৰজন্মই বা কৃষকৰ সন্তানে সেই খণ্ডটোত জড়িত হৈ নথকাৰ আয় যদি বৃদ্ধি হয় সন্তানে কিন্তু আৰু কৃষক হৈ নাথাকে তেওঁ যদি হস্তশিল্পৰ দ্বাৰা যদি তেওঁৰ সন্তানে যদি ভাল শিক্ষা লাভ কৰিছে বাপেকে যদি ভাল শিক্ষা দিব পাৰিছে সন্তানে কিন্তু সেইটো জড়িত মই সেইটোৱে কৈছোঁ এনে এক প্ৰণালী উদ্ভাৱন কৰিব লাগিব যিটো প্ৰণালীৰ যোগেদি আজিৰ প্ৰজন্ম বা কৃষকৰ সন্তানে কৃষি কৰ্মত জড়িত হ'বলৈ উৎসাহ পায় বা সেই খণ্ডটোত উত্তৰণ চৰকাৰৰ ফালৰ পৰা এনেভাৱে কৰিব লাগিব যাতে আজিৰ প্ৰজন্মও সেই খণ্ডটোলৈ যাব বিচাৰে মই বিজেপিৰ শাসক দলৰ প্ৰতিনিধি উপস্থিত হৈছে দিলীপ শৰ্মা ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ বিশেষ সম্প্ৰচাৰলৈ আপোনাক সুধিব বিচাৰিম অৰ্থনৈতিক সমীক্ষা প্ৰকাশ পাইছে
অৰ্থনৈতিক সমীক্ষা প্ৰকাশ পাইছে ইতিমধ্যে আৰু কিছু সময়ৰ পিছত 11 বজাত নিৰ্মলা সীতাৰামনে বাজেট দাখিল কৰিব বাজেট পাঠ কৰিব অৰ্থনৈতিক সমীক্ষাৰ যিখন ছবি সেই ছবিখন কিন্তু বৰ বিশেষ আশাব্যঞ্জক নহয় 8% জিডিপি গ্ৰোথ হলেহে প্ৰতিটো দশকত ভাৰতবৰ্ষ 2047 লৈ এখন উন্নত দেশ হ'বগৈ ডেভেলপ কান্ট্ৰি হ'বগৈ কিন্তু এক্সপেক্টেড গ্ৰোথ আজিৰ তাৰিখত 6.3% ৰ পৰা 6.8% সেই পৰিসংখ্যা চৰকাৰৰে গতিকে কি ক'ব আজিৰ বাজেটে এই সমস্যাবোৰ সমাধানৰ ক্ষেত্ৰত কি দৰে আশাৰ সঞ্চাৰ ঘটাব বুলি হয় অৰ্থনৈতিক সমীক্ষাত যেটো কথা প্ৰতিফলিত হৈছে আমাৰ দেশৰ অৰ্থনৈতিক প্ৰগতি আৰু দেশখনক যে অৰ্থনৈতিকভাৱে এতিয়া যথেষ্ট আগবাঢ়ি গৈছে এই কথাখিনি তাত প্ৰতিফলিত সুন্দৰভাৱে হৈছে এতিয়া আপোনাৰ জিডিপি ৰেটটো 6.3 পৰা 6.8 হ'ব বুলি আশা কৰিছে এই বছৰটোৰ শেষলৈকে বাকি অন্যান্য ক্ষেত্ৰত আপুনি যদি চাই বাজেটখনৰ অৰ্থনৈতিক সমীক্ষাৰ যিবোৰ কথা উল্লেখ আছে তাত আজি ইনফ্লেশ্যন সম্পূৰ্ণ নিয়ন্ত্ৰণত ইনফ্লেশ্যন সম্পূৰ্ণ নিয়ন্ত্ৰণ এতিয়া আপুনি চাব ইনফ্লেশ্যন নিয়ন্ত্ৰণটো আছে মাজতে আপোনাৰ হৈছে কি খাদ্য শস্য কেন্দ্ৰ কৰি যেটো দেখত মাজে মাজে বিভিন্ন সময়ত বিভিন্ন প্ৰান্তত প্ৰাকৃতিক দুৰ্যোগ কিছুমান হৈছিল বা বিভিন্ন প্ৰাকৃতিক প্ৰতিকূল পৰিবেশত হয়তো খাদ্য শস্যৰ ক্ষেত্ৰত কোনো প্ৰভাৱ পৰিছিল সেই কথাটো উল্লেখ আছে যাৰ কাৰণে খাদ্য শস্যৰ মূল্য কিছু বৃদ্ধি হৈছে হয়তো কৰবাত বৃদ্ধি হৈছিল কিন্তু সেই যিমান পাৰে নিয়ন্ত্ৰণ ৰখাৰ চেষ্টা কৰিছে চৰকাৰে আৰু আনএমপ্লয়মেণ্ট ৰেটটো আপুনি চাব আনএমপ্লয়মেণ্ট ৰেটটো আমাৰ 3.2% লৈকে হ্ৰাস কৰিব পৰা গৈছে এনেকৈ যদি আপুনি চাই যোৱা এই গুটি বিগত সময়ছোৱাত আজি দেশৰ আৰ্থিক প্ৰগতি আন্তঃগাঁথনিৰ উন্নয়ন ক্যাপিটেল এক্সপেন্ডিচাৰ যি ধৰণে কৰা হৈছে আৰু যিমানে ক্যাপিটেল এক্সপেন্ডিচাৰ এখন দেখত যিমানে হ'ব ক্যাপিটেল এক্সপেন্ডিচাৰ যিমান কৰিব সিমানে দেখত এসেট ক্ৰিয়েট হ'ব সম্পদ কিছুমান ক্ৰিয়েট হ'ব আৰু যিমানে সম্পদ ক্ৰিয়েট হ'ব আমাৰ ইতিমধ্যে অৰ্থনীতিবিদ আছে তেখেতে ভালকৈ জানিব যিমানে সম্পদ ক্ৰিয়েট হ'ব সিমানে দেখৰ ৰাজহ বাঢ়িব গতিকে এই চৰকাৰখনে অত্যাধিক গুৰুত্ব দিছে দেখত কি ধৰণে সম্পদ সৃষ্টি কৰিব পাৰি ভৱিষ্যতে আমাৰ যে ৰাজহ বৃদ্ধি কৰিব পৰা যায় সেইকাৰণে ক্যাপিটেল এক্সপেন্ডিচাৰত সাংঘাতিক গুৰুত্ব দিছে আপোনাক মই এটা তথ্য দিম ক্যাপিটেল এক্সপেন্ডিচাৰ গুৰুত্ব দিব আৰু গুৰুত্ব দিব লাগিব বুলি ইতিমধ্যে নিশ্চয় দিব চাওক ইতিমধ্যে কথাবিলাক কৈছে উপায় আমি উদ্ধাৰ হোৱাৰ ক্যাপিটেল এক্সপেন্ডিচাৰটো মই আপোনাক কৈছো এই চৰকাৰখনে যোৱা 10টা বছৰত ক্যাপিটেল এক্সপেন্ডিচাৰত সাংঘাতিক ধৰণে গুৰুত্ব আৰোপ কৰিছে এটা সময়ত 2013-14 চনত আমাৰ ক্যাপিটেল এক্সপেন্ডিচাৰ সেইখিনি সময়ত বাজেট আছিল প্ৰায় 87,000 crores প্ৰায় 87,000 crores যোৱা এই বিগত যিখন বাজেট চলি আছে আজি যিখন বাজেট দিব 24-25 বাজেটত আমাৰ ক্যাপিটেল এক্সপেন্ডিচাৰ 11,11,111 কোটি টকা ধাৰ্য কৰা হৈছে এই যে মই আপোনাক ক'লো আজি ক্যাপিটেল এক্সপেন্ডিচাৰ বাঢ়িছে যাৰ ফলত কি হৈছে আজি সমগ্ৰ দেশৰ বিভিন্ন প্ৰান্তত দেশৰ যিটো উন্নয়ন আৰু দেশখনক যি ধৰণে আগবঢ়াই নিবৰ কাৰণে এটা প্ৰয়াস কৰিছে এটা পৰিকল্পনা কৰিছে মোদী ডাঙৰীয়া বিজেপি চৰকাৰ নেতৃত্বত যিটো প্ৰয়াস কৰিছে সেইকাৰণে যে দেশে বিশ্বৰ বিভিন্ন অন্যান্য উন্নত ৰাষ্ট্ৰসমূহৰ সমানে ফেৰ মাৰিবলৈ সক্ষম মই আপোনাক ৰখাব লাগিব এটা বিৰতি ল'ম আপোনাৰ ওচৰলৈ পুনৰ আহিম ক্যাপিটেল এক্সপেন্ডিচাৰৰ কথা কৈছে ক্যাপিটেল এক্সপেন্ডিচাৰ বৃদ্ধি কৰাৰ এক প্ৰয়াস কৰিছে কিন্তু সেই বৃদ্ধি পৰ্যাপ্ত হৈছেনে দেশৰ উত্তৰণৰ কাৰণে ই এক প্ৰাসংগিক প্ৰশ্ন এই মুহূৰ্তত মই এটা বাণিজ্যিক বিৰতি ল'ব লাগিব বিৰতিৰ পিছত অসম সাহিত্য সভালৈ কিছু সময়ৰ কাৰণে আমি যাম আমাৰ প্ৰতিনিধি উপস্থিত আছে তাত তাৰ পিছত পুনৰ বাজেট আলোচনালৈ ঘূৰি আহিম কিন্তু এই মুহূৰ্তত লৈছো এটা বাণিজ্যিক বিৰতি শীঘ্ৰে ঘূৰি আহিম কোনটো কোনোবা এটা দেখুৱাচোন মাত্ৰ মাইথন ষ্টিলহে দিব ঠিক আছে নে Strong মানে মাইথন ষ্টিল Weather report presented by Sunrise. Weather report presented by Sunrise. কোনটো কোনোবা এটা দেখুৱাচোন মাত্ৰ মাইথন ষ্টিলহে দিব ঠিক আছে নে Strong মানে মাইথন ষ্টিল ChatGPTক প্ৰত্যাহ্বান জনাই অসমীয়া যুৱকৰ নতুন টাইপিং ছফটৱেৰ এতিয়াৰে পৰা যিকোনো বিষয়ে অসমীয়াত লিখিবলৈ হলে মোবাইল অথবা কম্পিউটাৰত টাইপ নকৰিলেও হ'ব মুখেৰে কৈ গলেই স্বয়ংক্ৰিয়ভাৱে মোবাইল অথবা কম্পিউটাৰত হ'ব টাইপ আখৰ AI আমাৰ ভাষা
আমার প্রাণ আমার ভাষা আমার প্রাণ মুকলি হল নতুন টাইপিং সফটওয়্যাৰ গুৱাহাটীৰ দুই ভাতৃ ইন্দ্ৰনীল তালুকদাৰ আৰু কাব্যনীল তালুকদাৰৰ প্ৰচেষ্টাত মুকলি কৰা হল আখৰ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স AI নামেৰে টাইপিং সফটওয়্যাৰ আখৰ AIত সহজতে অসমীয়া কণ্টেণ্ট ক্ৰিয়েট কৰিব পৰা এটা এপ্লিকেশ্যন হয় আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ব্যৱহাৰ কৰি কৈ থাকিলে অসমীয়া লিখি থাকে সফটওয়্যাৰ আমাৰ সফটওয়্যাৰটোৱে তেনেকুৱা এটা সিস্টেম ডেভেলপ কৰা হৈছে অসমীয়া লিখোতে বহুতে বানান ভুল কৰে সেই বানানবিলাক আমাৰ সফটওয়্যাৰটোত অটোমেটিক শুদ্ধ হৈ যায় এতিয়া মই যেনেকৈ অসমীয়া কৈ আছোঁ মাইকৰ সন্মুখত এইটো যদি আমাৰ এপটো যদি আমি ইনেবল কৰি থওঁ বা অন কৰি থওঁ সেই মই যিখিনি কথা কৈছোঁ এই গোটেইখিনি টেক্সট আকাৰে আপুনি পাই যাব মুখেৰে কৈ গলেই স্বয়ংক্ৰিয়ভাৱে এই এপ্লিকেশ্যনৰ জৰিয়তে টাইপ হৈ আহিব 1.6 মিলিয়ন অসমীয়া শব্দ সংযোজন কৰা হৈছে টাইপিং সফটওয়্যাৰত আখৰ AI সফটওয়্যাৰ বিভিন্ন ওয়েবসাইটত উপলব্ধ মাত্ৰ মাইথন ষ্টিল হে দিব ঠিক আছে নে স্ট্রং মানে মাইথন ষ্টিল ChatGPTক প্ৰত্যাহ্বান জনাই অসমীয়া যুৱকৰ নতুন টাইপিং সফটওয়্যাৰ এতিয়াৰে পৰা যিকোনো বিষয়ে অসমীয়াত লিখিবলৈ হলে মোবাইল অথবা কম্পিউটাৰত টাইপ নকৰিলেও হ'ব মুখেৰে কৈ গলেই স্বয়ংক্ৰিয়ভাৱে মোবাইল অথবা কম্পিউটাৰত হ'ব টাইপ আখৰ AI আমার ভাষা আমার প্রাণ আমার ভাষা আমার প্রাণ মুকলি হল নতুন টাইপিং সফটওয়্যাৰ গুৱাহাটীৰ দুই ভাতৃ ইন্দ্ৰনীল তালুকদাৰ আৰু কাব্যনীল তালুকদাৰৰ প্ৰচেষ্টাত মুকলি কৰা হল আখৰ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স AI নামেৰে টাইপিং সফটওয়্যাৰ আখৰ AIত সহজতে অসমীয়া কণ্টেণ্ট ক্ৰিয়েট কৰিব পৰা এটা এপ্লিকেশ্যন হয় আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ব্যৱহাৰ কৰি কৈ থাকিলে অসমীয়া লিখি থাকে সফটওয়্যাৰ আমাৰ সফটওয়্যাৰটোৱে তেনেকুৱা এটা সিস্টেম ডেভেলপ কৰা হৈছে অসমীয়া লিখোতে বহুতে বানান ভুল কৰে সেই বানানবিলাক আমাৰ সফটওয়্যাৰটোত অটোমেটিক শুদ্ধ হৈ যায় এতিয়া মই যেনেকৈ অসমীয়া কৈ আছোঁ মাইকৰ সন্মুখত এইটো যদি আমাৰ এপটো যদি আমি ইনেবল কৰি থওঁ বা অন কৰি থওঁ সেই মই যিখিনি কথা কৈছোঁ এই গোটেইখিনি টেক্সট আকাৰে আপুনি পাই যাব মুখেৰে কৈ গলেই স্বয়ংক্ৰিয়ভাৱে এই এপ্লিকেশ্যনৰ জৰিয়তে টাইপ হৈ আহিব মাত্ৰ মাইথন ষ্টিল হে দিব ঠিক আছে নে স্ট্রং মানে মাইথন ষ্টিল বজালী জিলাৰ সদৰ পাঠশালাৰ ভট্টদেৱ ক্ষেত্ৰত শুকুৰবাৰে আৰম্ভ হোৱা বহু অপেক্ষিত অসম সাহিত্য সভাৰ সপ্ততিতম দ্বিবাৰ্ষিক অধিৱেশনৰ আজি হৈছে দ্বিতীয়টো দিন পুৱা 8:45 অসম সাহিত্য সভাৰ মূল পতাকা উত্তোলন কৰিলে অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ সূৰ্যকান্ত হাজৰিকাই সৰ্বমুঠ 185খন পতাকা উত্তোলন কৰা হয় পতাকা বেদীৰ প্ৰথম চক্ৰত 77খন দ্বিতীয় চক্ৰত 108খন পতাকা উত্তোলন কৰা হয় 9:15 স্মৃতি তৰ্পণ কৰে অসম সাহিত্য সভাৰ উপসভাপতি ডক্টৰ গিৰীশ খণ্ডিকয়ে আনহাতে শহীদ তৰ্পণ কাৰ্যসূচীত তৰ্পক ৰূপে শহীদ খৰ্গেশ্বৰ তালুকদাৰৰ কনিষ্ঠ ভাতৃ শ্ৰীযুত চন্দ্ৰকান্ত তালুকদাৰে অংশগ্ৰহণ কৰে বিশিষ্ট সাহিত্যিক ডক্টৰ বসন্ত কুমাৰ শৰ্মাই বন্তি প্ৰজ্বলন কৰে সাহিত্য অকাডেমী বঁটা প্ৰাপক বিশিষ্ট সাহিত্যিক শ্ৰীযুত নন্দেশ্বৰ দৈমাৰীয়ে স্মৃতি গ্ৰন্থ আৰু অন্যান্য গ্ৰন্থ উন্মোচনী সভা উদ্বোধন কৰিব সমান্তৰালভাৱে ৰঞ্জিত কুমাৰ দাসে আদৰণি ভাষণ প্ৰদান কৰিব সাহিত্য অকাডেমী বঁটা প্ৰাপক বিশিষ্ট সাহিত্যিক ডক্টৰ দীপক কুমাৰ শৰ্মাই মুখ্য অতিথি হিচাপে উপস্থিত থাকিব এই মুহূৰ্তত ভট্টদেৱ ক্ষেত্ৰৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক কৈলাশ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত কৈলাশ অসম সাহিত্য সভাৰ আজি দ্বিতীয়টো দিন অধিৱেশনৰ কেনেকুৱা পৰিৱেশ কাৰ্যসূচীসমূহৰ বিষয়ে সবিস্তাৰে এই মুহূৰ্তত জানিব বিচাৰিছোঁ
নিশ্চিতভাৱে জয়ন্ত আজি অসম সাহিত্য সভাৰ দ্বিতীয়টো দিন আৰু অসম সাহিত্য সভাৰ যি পাঠশালা অধিৱেশন আৰু পাঠশালা অধিৱেশনৰ আজি দ্বিতীয়টো দিনৰ প্ৰথমটো কাৰ্যসূচী ইতিমধ্যে সমাপন কৰা হৈছে আজি মূল পতাকা উত্তোলনৰ পিছতে আচলতে ৭৭ সংখ্যক প্ৰথম চক্ৰত ৭৭খন পতাকা উত্তোলন কৰা হৈছে আৰু দ্বিতীয় চক্ৰ আছে পতাকাৰ দ্বিতীয় চক্ৰত ১০৮খন পতাকা উত্তোলন কৰা হৈছে আৰু তাৰ পিছতে আচলতে শ্বহীদ তৰ্পণ স্মৃতি তৰ্পণকে ধৰি বিভিন্ন ধৰণৰ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে আৰু উন্নতে উল্লেখ কৰিব বিচাৰিছোঁ যে আজি ৰাতিপুৱাৰ পৰা আচলতে এক সুন্দৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু যিটো আজি দ্বিতীয়টো দিন আৰু ইয়াৰ লগত সংগতি ৰাখি আচলতে বিভিন্ন ধৰণৰ কাৰ্যসূচীৰো যিটো আছে ইয়াত কবি সন্মিলনেই হওক বা যি জনগোষ্ঠীয় বিভিন্ন যি জনগোষ্ঠীয় আচলতে সাহিত্য সন্মিলন বা প্ৰতিনিধি সভাকে ধৰি বিভিন্ন ধৰণৰ আচলতে আজিও অনুষ্ঠান অনুষ্ঠিত কৰিছে আৰু এই মুহূৰ্তত এক সুন্দৰ পৰিৱেশ বিৰাজ কৰিছে আমি যদি সহযোগী সম্ভৱ হয় প্ৰথমে পৰিৱেশটোৰে পতাকা উত্তোলনস্থলীৰ পৰিৱেশটোৰে কৈছোঁ এক সুন্দৰ পৰিৱেশ এই মুহূৰ্তত এই পতাকা উত্তোলনস্থলীত দেখিবলৈ পোৱা গৈছে কাৰণ চৌদিশে এক সুন্দৰ পৰিৱেশ এক বিনন্দীয় পৰিৱেশ দেখিবলৈ পোৱা গৈছে যিহেতু সভাৰ ৭৭ সংখ্যক যি অধিৱেশনখন আচলতে ৫ দিনীয়াকৈ অনুষ্ঠিত হৈছে আৰু আজি এই মুহূৰ্তত যি শ্বহীদ তৰ্পণৰ কাৰ্যসূচী বৰ্তমান সময়ছোৱাত চলি আছে আৰু আমাৰ সহযোগী সামগ্ৰিকভাৱে এই দৃশ্যসমূহ দেখিব আৰু এই অনুষ্ঠানত আচলতে অসম সাহিত্য সভাৰ কেন্দ্ৰীয় নেতৃত্বতে ধৰি বিভিন্নজনে আহিছে আৰু এই যে অনুষ্ঠান আচলতে অনুষ্ঠানভাগী সুন্দৰভাৱে বৰ্তমান সময়ছোৱাত চলি থকা পৰিলক্ষিত হৈছে আৰু উল্লেখ কৰিব বিচাৰিছোঁ যে অসম সাহিত্য সভাৰ যি ৭৭ সংখ্যক যি অধিৱেশন আৰু ৭৭ সংখ্যক অধিৱেশনখন প্ৰথম দিনটোৰ পৰাই আচলতে এক সুন্দৰ দেখিবলৈ পোৱা আৰু আকৌ আজি নিউজ ১৮ৰ দৰ্শকসকলক দেখুৱাই আছোঁ যে অসম সাহিত্য সভাৰ প্ৰথম দিনটোৰ পৰা আচলতে চৌদিশে যি ভট্টদেৱ ক্ষেত্ৰৰ উদুলি মুদুলি পৰিৱেশে বিৰাজ কৰিছে আৰু এই মুহূৰ্ততো যে সম্ভৱ হয় কিছু কথা পাতিম যথেষ্ট আচলতে সাহিত্যানুৰাগী ব্যক্তিসকল আহিছে আৰু আজি যিহেতু দিনটোৰ ভিতৰত বিভিন্ন ধৰণৰ সন্মিলনৰ আয়োজন কৰা হৈছে বা বিভিন্ন অনুষ্ঠান সাহিত্য সভাৰ অনুষ্ঠান ৰাখিছে আৰু এই মুহূৰ্তত যি সাহিত্য অনুৰাগীসকলে এই মুহূৰ্তত যি স্মৃতি তৰ্পণৰ পিছত শ্বহীদ তৰ্পণত ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে আমি পোনে পোনে কথা পাতিবলৈ চেষ্টা কৰিম হয়তো ক'ৰবাত থাকি যাব পাৰে আৰু ইয়াতে যদি কিবা আমি সফল যদি হৈছোঁ তেতিয়াহ'লে সফল হোৱাৰ বাবে আমি যি সাহিত্য সভাৰ বিষয়ববীয়াসকল আদৰণি সমিতিৰ বিষয়ববীয়াসকল পাঠশালাবাসী ৰাইজ বজালীবাসী ৰাইজক যদি সফল হৈছোঁ সফলতাৰ সমগ্ৰ কৃতিত্ব মই তেওঁলোকক অৰ্পণ কৰিছোঁ যদি ক'ৰবাত যদি বিফল হৈছোঁ তাৰ সমস্ত দায় দায়িত্ব মই নিজে স্বীকাৰ কৰি মই ক্ষমা মাৰ্জনা বিচাৰিছোঁ নিশ্চয় ধন্যবাদ জনাইছোঁ আপোনাক আৰু নিশ্চিতভাৱে এয়া আছিল অসম সাহিত্য সভাৰ যি বজালীৰ যি অধিৱেশনৰ আচলতে এই অধিৱেশনৰ আদৰণি সমিতিৰ সভাপতি আৰু সভাপতি ইতিমধ্যে লাগিছে আৰু আমি যদি সম্ভৱ হয় কথা পাতিবলৈ চেষ্টা কৰিম তাৰ পূৰ্বে যিটো অসম সাহিত্য সভাৰ যি কাৰ্যসূচীসমূহ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ লাইভ পোনপটীয়া সম্প্ৰচাৰত আছিলোঁ আপোনাৰ আজি সাহিত্য সভাৰ কাৰ্যসূচী সম্পৰ্কে চমুকৈ জানিব বিচাৰিম ইতিমধ্যে আমাৰ অসম সাহিত্য সভাৰ পতাকা উত্তোলন আজি ইতিমধ্যে সম্পন্ন হৈছে আমি আজি আগন্তুক দিনকেইটাত অসম সাহিত্যৰ বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰিম গতিকে এই শুভ মুহূৰ্তত অসমবাসী ৰাইজৰ শুভকামনা আমি বিচাৰিছোঁ অসম সাহিত্য সভাই বিভিন্ন কাৰ্যসূচীৰে আগবাঢ়ি গৈ আছে অদূৰ ভৱিষ্যতে অসমীয়া ভাষা সাহিত্যই পৃথিৱীত খলকনি লগাব পৰাকৈ সৃষ্টিসমূহ উদ্ভাসিত হ'ব বুলি মই আশা কৰিছোঁ গতিকে আমি এই শুভ মুহূৰ্তত অসম সাহিত্য সভাৰ প্ৰতি অসমবাসীৰ আনুগত্য অসমবাসীৰ আন্তৰিকতা কামনা কৰিছোঁ আৰু আশা কৰিছোঁ যে সকলোৰে সহযোগিতাত আমি অসমবাসী আগবাঢ়ি যাব পাৰিম বিভিন্ন ধৰণৰ নতুনত্ব দিয়া হৈছে বিজ্ঞান মেলা হৈছে বিভিন্ন ধৰণৰ অনুষ্ঠানৰ আয়োজন কৰা হৈছে অসম সাহিত্য সভাত এইবাৰ নতুনকৈ এটা সংযোজন কৰিছে বিজ্ঞান মেলা আগতে বাণিজ্য মেলা আছিল গতিকে এইবাৰৰ পৰা আমি বাণিজ্য মেলা পৰিহাৰ কৰিব বিচাৰিছোঁ কাৰণ আমি দেখিছোঁ যে বাণিজ্য মেলা বিভিন্ন কাৰ্যসূচীসমূহত হৈ থাকেই অসম সাহিত্য সভা যিহেতু এটা বিদ্যায়তনিক বিষয় গতিকে ইয়াত বিদ্যায়তনিক বিষয়ৰ সংযোজন কামনা কৰিছোঁ আৰু সেই বিদ্যায়তনিক বিষয় হিচাপে এইবাৰ অসম সাহিত্য সভাত বিজ্ঞান মেলা সংযোজন হৈছে এই বিজ্ঞান মেলাত আমি কালি দেখা পাইছোঁ যে বিভিন্ন ধৰণৰ প্ৰদৰ্শনী আহিছে বিভিন্ন ধৰণৰ বিষয়বিলাক ইয়াত পৰিচয় লাভ কৰিছে গতিকে ইয়াৰ যোগেদি নৱপ্ৰজন্ম উপকৃত হ'ব বুলি মই কামনা কৰিছোঁ ধন্যবাদ জনাইছোঁ আৰু এয়া আছিল অসম সাহিত্য সভাত আচলতে সভাপতিগৰাকী আৰু আমি কথা পাতিবলৈ পুনৰ চেষ্টা কৰিম যিহেতু যথেষ্ট আচলতে মুহূৰ্তত
সাহিত্য অনুৰাগী ভিৰ পৰা পৰিলক্ষিত হৈছে জয়ন্ত। আৰু উল্লেখ কৰিব লাগিব যে সাহিত্য সভাৰ যি ৭৭তম যি অধিৱেশন পাঠশালাৰ যি অধিৱেশনক লৈ বৰ্তমান সময়ছোৱাত এক সুন্দৰ পৰিৱেশ বিৰাজ কৰিছে, চৌদিশে উদুলি মুদুলি পৰিৱেশ আৰু সকলো ধৰণৰ আচলতে যি কাৰ্যসূচী বৰ্তমান সকলো ধৰণৰ কাৰ্যসূচী সুন্দৰভাৱে দেখিবলৈ পোৱা গৈছে। আৰু ৰাজ্যৰ আচলতে যি বিভিন্ন প্ৰান্তৰ যি সাহিত্য অনুৰাগীসকল বা কৈলাশ, আমি এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আৰু এনেদৰে উদুলি মুদুলি পৰিৱেশে বিৰাজ কৰিছে বৰ্তমান পাঠশালাৰ ভট্টদেৱ ক্ষেত্ৰ সাহিত্য সভাৰ এই বাকৰি। অসমীয়া থলুৱা গীত মাতৰ সমাহাৰেৰে সন্ধিয়া 6:30 পৰা সাংস্কৃতিক সন্মিলন আছে, সেয়াও জীপাল হৈ পৰিব। সন্ধিয়া 7:30 বাৰেৰহণীয়া সাংস্কৃতিক অনুষ্ঠান, য'ত বিশিষ্ট উদ্যোগপতি অনুপম শৰ্মাই উদ্বোধন কৰিব। আৰু এইখিনি মুহূৰ্তত আমি আমাৰ মূল ষ্টুডিঅ'লৈ পুনৰবাৰ উভতি গৈছোঁ, য'ত আজি বিত্তীয় বাজেট সন্দৰ্ভত বিশেষ বিশ্লেষণ অব্যাহত আছে। আমি গৈছোঁ পুনৰবাৰ আমাৰ ডেপুটি এডিটৰ পাৰ্থজ্যোতি বৰাৰ ওচৰলৈ। ধন্যবাদ জয়ন্ত, পুনৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ এই বিশেষ সম্প্ৰচাৰ আজিৰ কেন্দ্ৰীয় বাজেটৰ। কিছু সময়ৰ অপেক্ষাৰ পিছত ভাৰতৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বাজেট দাখিল কৰিব সংসদৰ মজিয়াত, আৰু এইখন তেওঁৰ অষ্টমখন বাজেটে কি প্ৰত্যাশা কঢ়িয়াই আনিব সৰ্বসাধাৰণৰ কাৰণে, এইটো হৈছে এই মুহূৰ্তৰ প্ৰাসংগিক প্ৰশ্ন। ইতিমধ্যে আমি ভিজুৱেলছ দেখা পাইছোঁ, বিত্ত মন্ত্ৰণালয়ৰ ভিজুৱেলছ। এই দৃশ্য কিছু সময়ৰ পূৰ্বৰ দৃশ্য, যি সময়ত বিত্তমন্ত্ৰীগৰাকী মন্ত্ৰণালয়ৰ পৰা ওলাই আহিছিলে, ফটো অপৰচুনিটি দিছে। তাৰপিছত তেওঁ পোনে পোনে গৈছিলে সংসদ ভৱনলৈ। সংসদ ভৱনত তেওঁ কেন্দ্ৰীয় কেবিনেটৰ বৈঠকত অংশগ্ৰহণ কৰিব। বৈঠকত বাজেটত অনুমোদন প্ৰদান কৰাৰ পিছত সেই বাজেট সংসদৰ মজিয়াত দাখিল কৰা হ'ব। যি কি নহওক, আমাৰ সৈতে ষ্টুডিঅ'ত বহুকেইজন ৰাজনৈতিক ব্যক্তি উপস্থিত আছে আৰু আমি আলোচনা আগবঢ়াই লৈ গৈ আছোঁ। সমান্তৰালকৈ অৰ্থনীতিৰ বিশেষজ্ঞ উপস্থিত আছে। শেহতীয়াকৈ সংযুক্ত হৈছে ছাইজুদ্দিন আহমেদ, কংগ্ৰেছৰ প্ৰতিনিধি। আহমেদ ডাঙৰীয়া, বাজেটক লৈ কি প্ৰাৰম্ভিক আপোনাৰ মন্তব্য? ইতিমধ্যে ইকনমিক ছাৰ্ভে যি প্ৰতিবেদন প্ৰকাশ কৰিছে সেই প্ৰতিবেদন আশাব্যঞ্জক নহয়, কিন্তু দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিজৰ ভাষণত যি ইংগিত দিছে সেই ইংগিতৰ পৰা ক'ব পৰা যায় মধ্যবিত্তৰ কাৰণে এইবাৰৰ বাজেটত চাগৈ সকাহ তেওঁলোকে পাব বাজেটৰ যোগেদি, অৰ্থাৎ তেওঁলোকৰ পকেটলৈ ধন অহাৰ সম্ভাৱনা আছে এই বাজেটৰ যোগেদি, যি ধন তেওঁলোকে কনজিউম কৰিব বা সেই ধন খৰচ কৰাত ব্যৱহাৰ কৰিব পাৰিব। কি ক'ব আপুনি? প্ৰথম কথা মই ক'ব বিচাৰিছোঁ, আপুনি যিটো কৈছে যে প্ৰধানমন্ত্ৰী মহোদয়ে যিখিনি কৈছে যে নিম্ন মধ্যবিত্ত বা মধ্যবিত্তসকলৰ হাতত ধন আহিব, এই প্ৰতিশ্ৰুতি তেওঁলোকে যেতিয়া ক্ষমতাত আহিছিলে প্ৰথমবাৰৰ কাৰণে, তেতিয়াৰ পৰাই এই প্ৰতিশ্ৰুতি তেওঁলোকে দি আহিছিলে যে আমি ক্ষমতাত আহিলে দেশৰ অৰ্থনৈতিক ব্যৱস্থা আমি টনকিয়াল কৰিম, আমি ভাৰতবৰ্ষৰ জনসাধাৰণৰ হাতত পইচা দিবলৈ ব্যৱস্থা কৰিম। কিন্তু এনেকুৱা প্ৰতিশ্ৰুতি তেওঁলোকে যেনেকৈ দি আছে সেই প্ৰতিশ্ৰুতিসমূহ আজিলৈ পূৰণ হোৱা নাই। এটা কথা আপুনি মনত ৰাখিব, ভাৰতবৰ্ষখন কৃষিপ্ৰধান ৰাষ্ট্ৰ। এই কৃষিপ্ৰধান ৰাষ্ট্ৰখনত কৃষকসকলৰ হাতত যেতিয়া পৰ্যাপ্ত পৰিমাণৰ ধন নাথাকে, ৰাষ্ট্ৰ এখনৰ আৰ্থিক ব্যৱস্থা টনকিয়াল হ'ব কেতিয়াও নোৱাৰে। আমি যদিও ভাবোঁ যে না উদ্যোগিক বিকাশ বা অন্যান্য বিকাশৰ ক্ষেত্ৰত আমি কাম কৰিলে দেশখন উন্নয়নৰ ৰাস্তাত আগুৱাব, কিন্তু এটা কথা মনত ৰাখিব, যিখন ৰাষ্ট্ৰ কৃষিপ্ৰধান ৰাষ্ট্ৰ হয় সেই ৰাষ্ট্ৰত কৃষকসকলৰ উন্নয়নৰ ব্যৱস্থা নকৰিলে কেতিয়াও দেশৰ উন্নয়ন সঠিক ৰাস্তাত যাব নোৱাৰে। যেতিয়া 2022 চনত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৈছিলে যে আমি কৃষকৰ উন্নয়ন দুগুণ কৰিম, কিন্তু তেওঁলোকৰ সেই উন্নয়ন আজিও সেই প্ৰতিশ্ৰুতি নিৰ্মলা সীতাৰমণ ডাঙৰীয়াই আজি বোধহয় 8বাৰৰ কাৰণে বাজেট দাখিল কৰিব। সেই 8বাৰৰ বাজেট তেওঁ এটা মানে ৰেকৰ্ড কৰিব গৈ আছে, কিন্তু তেখেতৰ সেই ৰেকৰ্ডে ভাৰতবৰ্ষৰ উন্নয়নৰ ক্ষেত্ৰত কোনো ধৰণৰ ৰেকৰ্ড হোৱা নাই। বৰঞ্চ এটা ৰেকৰ্ড হৈছে যে কৃষিখণ্ডত উন্নয়ন হোৱা নাই বুলি। কৃষিখণ্ড নহয়, নিবনুৱাৰ ক্ষেত্ৰতেই হওক, উদ্যোগিক ক্ষেত্ৰতেই হওক, শৈক্ষিক ক্ষেত্ৰতেই হওক বা অন্যান্য যিমান নিম্ন মধ্যবিত্তসকলৰ যি ধৰণৰ উন্নয়ন হ'ব লাগিছিলে সেনেকুৱা হোৱা নাই। এই বিজেপি চৰকাৰ 10 বছৰীয়া এতিয়া 11 বছৰ হ'ব এই চৰকাৰ ব্যৱস্থাত বিজেপি যিমান দিনৰ পৰা শাসনত আহিছে তেতিয়াৰ পৰাই দেশৰ অৰ্থনৈতিক ব্যৱস্থা তেওঁলোকে ঢাকঢোল বজাই আছে যে আমি উন্নয়ন কৰি আছোঁ, কিন্তু দিনে দিনে উন্নয়নৰ গতিটো তললৈ গৈ আছে। তেওঁলোকে কৈছিলে নেশ্যনেল ডেম'ক্ৰেটিক এলায়েন্স তেওঁলোকে, কিন্তু নেশ্যনেল ডেম'ক্ৰেটিক এলায়েন্সটো হৈছে এলায়েন্স ফৰ নন ডেভেলপমেণ্ট। এলায়েন্স ফৰ নন ডেভেলপমেণ্ট। মই পুনৰ আপোনাৰ ওচৰলৈ আহিম। মই নিহাৰঞ্জন কলিতা ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ। শিক্ষাখণ্ডৰ কথা উল্লেখ কৰা হৈছে বিভিন্ন সংবাদ মাধ্যমত, যি প্ৰবন্ধ প্ৰকাশ পাইছে এই প্ৰবন্ধসমূহৰ পৰা গম পোৱা গৈছে শিক্ষাখণ্ডত এইবাৰ চৰকাৰে গুৰুত্ব দিয়াৰ সম্ভাৱনা আছে। বিশেষকৈ GDPৰ 6% শিক্ষাখণ্ডত এইবাৰ
খৰচ কৰাৰ পৰিকল্পনা চৰকাৰে কৰিব পাৰে গতিকে আপুনি কি ক'ব বিচাৰিব শিক্ষাখণ্ডত চৰকাৰে এবাৰ গুৰুত্ব দিয়াৰ অৱকাশ আছে নে তাৰ সমান্তৰালকৈ আকৌ শিক্ষাখণ্ডত ব্যক্তিগত বিনিয়োগৰো ব্যৱস্থাৰ এক ইংগিত কিন্তু বিত্ত মন্ত্ৰণালয়ৰ পৰা আহিছে কি ক'ব পাৰ্থ যেতিয়া ভাৰত চৰকাৰে নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি গ্ৰহণ কৰিলে 2020 আৰু এই ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে শিক্ষা কেন্দ্ৰত এক বহল বিনিয়োগৰ ৰাস্তা মুকলি কৰিছে কাৰণ যিদৰে 2040 চনলৈকে আমাৰ সমগ্ৰ শিক্ষা ব্যৱস্থা অৰ্থাৎ প্ৰথম শ্ৰেণীৰ পৰা বিশ্ববিদ্যালয়ৰ শিক্ষালৈকে যেটা ইণ্ডিয়ান নলেজ সিস্টেমকে আদি কৰি যেটো এটা মানে ওভাৰহোলিং অফ দা হোল সিস্টেম কৰাৰ কথা পৰিকল্পনা কৰা হৈছে ৰাষ্ট্ৰীয় শিক্ষানীতিতে এই কথাবোৰ আছে আমাৰ পূৰ্বৰ একঘমীয়া শিক্ষা পাঠ্যক্ৰমৰ বিপৰীতে মাল্টি ডিসিপ্লিনাৰী পাঠ্যক্ৰম প্ৰতিখন মহাবিদ্যালয় বিশ্ববিদ্যালয়ত আৰম্ভ কৰাৰ কথা কোৱা হৈছে আনকি 2030 চনৰ ভিতৰত প্ৰতিখন মহাবিদ্যালয়কে অৰ্থাৎ অটোনমাস কলেজ মানে স্বায়ত্ত শাসিত মহাবিদ্যালয় হিচাপত প্ৰতিষ্ঠা কৰাৰ লক্ষ্য ৰখা হৈছে কিয়নো যদি আমি 2047 চনত 100 বছৰ আমাৰ স্বাধীনতাৰ পূৰ্ণ হোৱাৰ সময়ত ভাৰতক যদি এখন বৃহত্তম অৰ্থনীতি হিচাপত গঢ় দিবলৈ লাগে তেনেহলে আমাৰ শিক্ষা ব্যৱস্থাৰ আমূল পৰিৱৰ্তন হোৱাটো প্ৰয়োজন বৃহৎ এম্পাৱাৰমেন্টৰ প্ৰয়োজন গতিকে তাৰ কাৰণে আমাৰ আগতেই কৈ থকা হৈছে যে আমাৰ যদি শিক্ষা ব্যৱস্থাত আমি যদি মুঠ জিডিপিৰ এক বৃহৎ অংশ য'ত নেকি উন্নত ৰাষ্ট্ৰৰ 10-15% লৈকে তেওঁলোকৰ জিডিপিৰ ব্যৱহাৰ কৰা হয় তেওঁলোকৰ সাক্ষৰতাৰ হাৰ 100% হোৱাৰ পাছতো শিক্ষা কেন্দ্ৰত তেওঁলোকৰ 10 পৰা 15% লৈকে ব্যৱহাৰ কৰা গৱেষণা খণ্ড ব্যৱহাৰ কৰাৰ খুবেই প্ৰয়োজন হয় মই গৱেষণাৰ কথাটো উল্লেখ কৰা নাই কিন্তু তাৰ বিপৰীতে আমাৰ ভাৰতত জিডিপি শিক্ষা কেন্দ্ৰত জিডিপিৰ মূল বিনিয়োগ 2% নহয় গতিকে এই আপোনাক প্ৰতিচ্ছবি এখন দেখুৱাইছে আমাক যে শিক্ষা খণ্ডত কিন্তু আমি ৰাষ্ট্ৰীয় শিক্ষা নীতিত যিবোৰ লক্ষ্য লোৱা হৈছে এই লক্ষ্য পূৰণ কৰিবলৈ হলে মূল্য নিম্নতম 6 পৰা 8% হোৱাটো প্ৰয়োজন দ্বিতীয় কথাটো আহিল গৱেষণাৰ কাৰণে যোৱাকালি অসম চৰকাৰে এটা সিদ্ধান্ত লৈছে যে আমাৰ উদ্ভাৱনী আৰু ষ্টাৰ্টআপ বুলি এটা মানে বিশেষ বিভাগ খোলাৰ কথা কোৱা হৈছে কেন্দ্ৰীয় চৰকাৰে ষ্টাৰ্টআপক যথেষ্ট গুৰুত্ব দিছে তেওঁলোকৰ ফ্লেগশিপ আঁচনিৰ এটা পাৰ্ট হয় কিন্তু ঘটনা হ'ল যদি আমি আমাৰ উন্নতি নকৰো আমাৰ গৱেষণালব্ধ আমি যদি শিক্ষা প্ৰদান নকৰো তেনেহলে কিন্তু ভাৰতৰ এই জটিল সমস্যাবোৰ সহজে উত্থাপন কৰা সহজে সমাধান কৰা সহজ নহয় মই অলপ আগতে অৰ্থাৎ মোক এবাৰ যেতিয়া কোৱা দিয়া হৈছিল তেতিয়া কৈছিলো যে আমাৰ বাজেট কিন্তু হয় বাজেট ডিজিটেলাইজ কৰা হৈছে পুৰণি ছপা কৰা হোৱা নাই সেই ডিজিটেলাইজেশ্যন এটা বাৰু এটা আমি যদি উদ্ভাৱনীৰ পাৰ্ট হিচাপত ধৰো কিন্তু আমাৰ সমস্যাসমূহ উদ্ভাৱন কৰিবলৈ উদ্ভাৱনী শক্তিৰে সমাধান কৰাৰ পথ এই বাজেটত থাকিব লাগিব আৰু তাৰ কাৰণে গৱেষণালব্ধ শিক্ষা গৱেষণালব্ধ ব্যৱস্থা গৱেষণালব্ধ পৰিৱেশ এটা সৃষ্টি কৰাটো অতিব প্ৰয়োজন আৰু তাৰ কাৰণে বাজেটত আমাৰ মই হয়তো আৰু অধিক সপোনৰ দৰে কোৱা গৈছে যে দেশৰ মুঠ জিডিপিৰ যদি 10% শিক্ষা আৰু গৱেষণাত খৰচ কৰা নহয় তেনেহলে ভাৰতক লৈ দেখা বিশ্বৰ বৃহত্তম অৰ্থনীতি হিচাপে ভাৰতক প্ৰতিষ্ঠা কৰা হিচাপে দেখা সপোন কিন্তু সাকাৰ আপুনি 10%ৰ কথা কৈছে 10% চাগৈ আজি তাৰিখত সম্ভৱ নহব চৰকাৰেও 6%ৰ কথা সপোন বুলি কৈছে 10% সম্ভৱ নহব 10% যদি জিডিপিৰ 10% যদি শিক্ষা খণ্ডত খৰচ কৰা হয় তেতিয়া যি সপোন দেখা গৈছে 2047 ভিতৰত ভাৰতবৰ্ষ এখন বিকশিত ৰাষ্ট্ৰলৈ ৰূপান্তৰ কৰাৰ সেই সপোন বাস্তৱায়িত হোৱাৰ থল আছে তাৰ মাজতে আপুনি আৰু এটা কথা কৈছিল যে আমি বিদেশী বিনিয়োগ শিক্ষাৰ কেন্দ্ৰত অৰ্থাৎ এফডিআই বিদেশী বিনিয়োগত খুলি দিম নেকি ইতিমধ্যে মই সেই প্ৰসংগটোলৈ আহিম আজি কেন্দ্ৰীয় বাজেট দাখিল হ'ব তাৰ সমান্তৰালকৈ অসম কেন্দ্ৰিক এক বিশেষ দিন আজি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আজি জন্মদিন তেওঁ 57 বছৰত ভৰি দিলে জন্মদিনৰ বিশেষ কিছু ভিজুৱেলছ আহি আছে ৰাইজক সেই ভিজুৱেল দেখুৱাব বিচাৰিম তাৰপিছত পুনৰ আমি যাম বাজেটৰ আলোচনালৈ
মুখ্যমন্ত্ৰীৰ জন্মদিন ইতিমধ্যে নিশা 12 বজাতে তেওঁক শুভেচ্ছা জনাবলৈ বহু লোকে ভিৰ কৰিছিল বিশেষকৈ গুৱাহাটী আৰু দাঁতিকাষৰীয়া অঞ্চলসমূহৰ লোকে ভিৰ কৰা পৰিলক্ষিত কৰি হৈছিল আজিৰ দিনটোত প্ৰাগজ্যোতিষপুৰ চিকিৎসা মহাবিদ্যালয়ৰ OPD মুকলি কৰা হ'ব আৰু সেই OPD মুকলি কৰাৰ যি অনুষ্ঠান সেই অনুষ্ঠানৰ পোনপটীয়া সম্প্ৰচাৰ অসমৰ মুখ্যমন্ত্ৰী সেই স্থানত উপস্থিত হৈছেগৈ দেখা পোৱা গৈছে প্ৰাগজ্যোতিষ চিকিৎসা মহাবিদ্যালয়ৰ OPD মুকলি কৰাৰ দৃশ্য এই মুহূৰ্তৰ খবৰ প্ৰাগজ্যোতিষপুৰ চিকিৎসা মহাবিদ্যালয়ৰ আউটাৰ পেচেণ্ট ডিপাৰ্টমেণ্ট মুকলি কৰাৰ দৃশ্য আৰু সেই OPD মুকলি কৰিব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ জন্মদিনৰ দিনাখন বহুকেইটা কাৰ্যসূচী তেওঁ হাতত লৈছে আৰু এইটো এটা অন্যতম কাৰ্যসূচী জাগিৰোডত এখন দলং সেয়া আছিল কালাপাহাৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ প্ৰাগজ্যোতিষপুৰ চিকিৎসা মহাবিদ্যালয়ৰ OPD মুকলি কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ লগত আছে স্বাস্থ্যমন্ত্ৰী অশোক সিংহল আৰু অগপৰ বিধায়ক ৰমণৰ কলিতা কালাপাহাৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ প্ৰাগজ্যোতিষপুৰ চিকিৎসা মহাবিদ্যালয়ৰ OPD মুকলি হ'ব আজি মুখ্যমন্ত্ৰী জন্মদিনৰ দিনাখন তেওঁ কেইবাটাও কাৰ্যসূচী গ্ৰহণ কৰিছে ইতিমধ্যে জাগিৰোড মৰিগাঁও সংযোগী এখন দলং তেওঁ মুকলি কৰিছে এই দলং মুকলি কৰিয়ে পুনে তেওঁ কালাপাহাৰলৈ আহিছে আজি কেন্দ্ৰীয় বাজেটো দাখিল কৰা হ'ব বাজেট দাখিল কৰাৰ দিনাখনেই মুখ্যমন্ত্ৰীৰ একাধিক কাৰ্যসূচী অসমত Principal of Pragyotishpur Medical College, Dr. Boisho, ইয়াত উপস্থিত আমার BHS আৰু আমার Principal of Guwahati Medical College, লগতে আৰু যি আমার ফেকাল্টি সকল আহিছে নার্সেস বিভাগৰ মানুহ ৰাইজ আৰু আমার মিডিয়াৰ বন্ধু বান্ধৱী সকল নমস্কাৰ আজি আমাৰ কাৰণে এটা বহুত শুভ দিন যে আমি বহুকেইটা আজি একেলগে অনুষ্ঠানটো লৈছো আমাৰ প্ৰথম অনুষ্ঠানটো আছে এই মাত্ৰ আমাৰ অনারেবল চিফ মিনিস্টার স্যার OPD সার্ভিসেস টু আরম্ভ কৰিছে প্ৰাগজ্যোতিষপুৰ মেডিকেল কলেজ বহুত দিনৰ পুৰা আমাৰ গুৱাহাটীত এটাহে চিকিৎসা মহাবিদ্যালয় আছিল গুৱাহাটী মেডিকেল কলেজ তাতে আমাৰ ডেইলি OPD প্ৰায় 5000 মান হয় তাতে বহুত প্ৰেসাৰ থাকে আমাৰ মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া হেতু পরিকল্পনা করেছে যে অসমত গুৱাহাটীত এটা আৰু চিকিৎসা মহাবিদ্যালয়ৰ দৰকাৰ আছে আৰু বহুত সোনকালে ইন আ পিৰিয়ড অফ অলমোস্ট 3 ইয়ার্স হে সপোনটো আজি পুনৰ বাজেটলৈ ঘূৰি আহিছো কেন্দ্ৰীয় বাজেটলৈ আজি কিছু সময় অপেক্ষাৰ পিছতে দেশৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কেন্দ্ৰীয় বাজেট দাখিল কৰিব 11 বজাৰ মাত্ৰকে কেন্দ্ৰীয় বাজেট তেওঁ পাঠ কৰিব তেতিয়া বাজেটত কি আছে সম্পূৰ্ণকৈ ভালকৈ গম পোৱা যাব আৰু বাজেট পাঠ তেওঁ শেষ কৰাৰ পিছত পুনৰ আমি বিশ্লেষণৰ বহুকেইটা কথা বিশ্লেষণৰ অৱকাশ পাম কাৰণ আমি তেতিয়া গম পাম বাজেটত কি আছে মই বিৰোধী দলৰ দুগৰাকী প্ৰতিনিধি উপস্থিত আছে তেওঁলোকৰ মন্তব্য লৈ লওঁ মই আৰম্ভ কৰিছো আম আদমি পাৰ্টিৰ পৰা ইতিমধ্যে আপুনি বিজেপিৰ প্ৰতিনিধিগৰাকীৰ মন্তব্য শুনিলে তেওঁ কৈছে দেশ ত্বৰান্বিত হৈছে অৰ্থনৈতিক গতিত আৰু 2047 ভিতৰত ভাৰত বিকশিত ভাৰত যি লক্ষ্য বিকশিত ভাৰতৰ সেই লক্ষ্য বাস্তৱ হ'ব কি ক'ব বিজেপি মানে তেওঁলোকৰ বিকাশৰ কথা কোৱাটো তেওঁলোকৰ স্বাভাৱিক মানে হেৰি পৰিছে তেওঁলোকে কথা আৰু কামৰ মাজত মিল থাকিলেতো হয় কিন্তু আমি দেখা পাইছোঁ যে কথা আৰু কামৰ মাজত মিল দেখা নাই এতিয়ালৈকে আজি আমি এটা কথাত আমি অলপ আশ্বস্ত হৈছোঁ ভাল পাইছোঁ যে কেজৰিৱালৰ কিছুমান নীতি বিজেপিয়ে এতিয়া গ্ৰহণ কৰিবলৈ আৰম্ভ কৰিছে কোনকেইটা মানে ধৰি লওক শিক্ষাৰ ক্ষেত্ৰতে এতিয়া কৈছোঁ মই শিক্ষাৰ ক্ষেত্ৰৰ যিটো কেজৰিৱালৰ মূল লক্ষ্যই আছিল কি শিক্ষা স্বাস্থ্য খণ্ড আমাৰ ক'ব গ'লে আমাৰ বেছিভাগ মানুহৰ বিশেষকৈ দৰিদ্ৰ মানুহখিনিৰ 50% তেওঁলোকৰ মানে ইনকামৰ তেওঁলোকৰ সেৱা খণ্ডত এই গুচি যায়
গতিকে আমাৰ বিনামূলীয়া সেৱা খণ্ড সেই খণ্ডত গুচি যায় তেনে ধৰি লওক আজি আপোনাৰ চিকিৎসাৰ ক্ষেত্ৰত যিমান খৰচ হয় এটা পৰিয়ালৰ চাব যায় যদি আপোনাৰ বিদ্যুতত যিটো যায় পানীত যায় এনেকৈ যদি চোৱা যায় সেৱা খণ্ডত কি হয় আমাৰ যিটো আয় হয় সেই আয়ৰ আধা অংশ তাত গুচি যায় কিন্তু আমাৰ কেজৰিৱালে এটা চিষ্টেম কৰিছিলে কি যে সেৱা খণ্ডটো ৰেহাই দিছে কিন্তু প্ৰডাক্টিভ ক্ষেত্ৰতো ৰেহাই দিয়া নাই প্ৰডাকশ্যনটোত মানে ইনচেণ্টিভ দি আছে যে তেওঁলোকক সেই কৰা এনকাৰেজ কৰি আছে কিন্তু সেৱা খণ্ডত যেতিয়া আপোনাৰ ৰেহাই দি দিব সেৱা খণ্ডত ৰেহাই দিয়াৰ ফলত মানুহৰ হাতত পইচা জমা হয় তেতিয়া ক্ৰয় ক্ষমতাটো বাঢ়ি যায় ক্ৰয় ক্ষমতা বাঢ়ি যোৱাৰ লগে লগে তাৰ বিজনেছটো তাৰ ব্যৱসায় ক্ষেত্ৰখনত উত্তৰণ ঘটে কিন্তু এই বস্তুটো আমাৰ যেতিয়া ইয়াতে আমাৰ অসমত দেখা গৈছে যে প্ৰডাক্টিভ ক্ষেত্ৰটোত আমাৰ সেই দিয়া আছে মানে হিতাধিকাৰী সৃষ্টি কৰা গৈছে প্ৰডাক্টিভ ক্ষেত্ৰত যেতিয়া হিতাধিকাৰী সৃষ্টি কৰা যাব মানুহখিনি এলেহুৱা হয় আৰু এলেহুৱা হোৱাৰ ফলত কি হয় আমাৰ প্ৰডাকশ্যনটো কমি যায় আমাৰ যিটো আয় যিমানখিনি হ'ব লাগে সেই আয়ৰ পৰিমাণটো কমি যায় কিন্তু আমাৰ যদি সেৱা খণ্ডটোত আপুনি সেই দি দিয়ে মানে ৰেহাই দি দিয়ে তেতিয়া মানুহৰ হাতত পইচা জমা হয় অসমত প্ৰডাক্টিভ খণ্ডটোত উৎপাদনৰ খণ্ডটোত ৰেহাই দিয়াৰ আপুনি উদাহৰণ কি ক'ব বিচাৰিছে অসমত আমাৰ সিহঁত ধৰি লওক আজি সেই কৰিছে অৰুণোদয় আঁচনি কৰিছে হয় সেইটো আমাৰ কি হয় সেই বিনামূলীয়া চাউলৰ বিতৰণ কৰা গৈছে আঁচনিসমূহ দিব নালাগে বিনামূলীয়া চাউল বিতৰণ কৰিব নালাগে কিন্তু বিজুলী মাফ কৰিব লাগে চিকিৎসা সেৱা মাফ কৰিব লাগে সেই কথাটো কৈছে সেইখিনি বস্তু আমাৰ কি হয় পৰিয়ালৰ কাৰণে প্ৰডাক্টিভ নহয় সেইখিনি বস্তু সেৱা খণ্ডত যায় সেৱা খণ্ডত গ'লে সেই পইচাটো ৰাহি হ'ল আজি আমাৰ বিদ্যুতৰ পইচা ৰাহি হ'ল শিক্ষাৰ পইচা ৰাহি হ'ল আজি শিক্ষাটো যদি আমাৰ চৰকাৰী খণ্ডৰ যদি শিক্ষা ক্ষেত্ৰতো যদি আমি উন্নত কৰা যায় তেতিয়ালৈকে মানুহৰ আজিকালি ব্যক্তিগত বহুত পইচা গুচি যায় কেজৰিৱালেও অৰুণোদয় সদৃশ আঁচনিৰ কথা কৈছে মহিলালৈ ধন দিয়া প্ৰতিমাহে মহিলাৰ যিটো ধন দিব 2100 টকা দিয়াৰ কথা কৈছে মহিলাৰ ক্ষেত্ৰত কি হয় মহিলাখিনি প্ৰডাকশ্যন যিখন ক্ষেত্ৰ তাত মহিলাৰ প্ৰয়োগটো এতিয়াও মানে সেই পৰ্যায়ত যোৱা নাই এতিয়া বেছিভাগ মহিলা কি হয় আমাৰ হাউচ ৱাইফ হিচাপত থাকে তেওঁলোকৰ কি হয় মানসিকভাৱে তেওঁলোকে এটা অশান্তিত ভুগিব লগা হয় যে আমি দুটামান টকাৰ কাৰণে আমি বেলেগৰ পৰা হাত পাতিব লগা হয় গতিকে সেই যেতিয়া আজি ঘৰৰ যদি মুৰব্বীগৰাকী তেওঁৰ ওচৰত যদি আমাৰ মহিলাগৰাকীয়ে যদি পইচা কাৰণে হাত পাতি দিব লগা হয় তেতিয়াহ'লে তেওঁলোকৰ মানসিক অনুৰূপ কাৰণতে বিজেপি চৰকাৰে মহিলাসকলক ধন দিছে ইয়াতে আমাৰ যিটো দিয়া গৈছে এইটো এই পইচাটো কিন্তু তেওঁলোকৰ আমাৰ কি হয় প্ৰডাকশ্যনৰ ক্ষেত্ৰত ব্যৱহাৰ কাৰণে দিয়া নাই ইয়াতে আমাৰ কি হৈছে আমাৰ ধৰি লওক অৰুণোদয় পইচাটো দিছে অৰুণোদয় পইচাটো দিয়াৰ ফলত কি হৈছে মানুহখিনি আমাৰ ইয়াৰে যিখিনি মানুহ আমাৰ দিল্লীৰ মানুহৰ ইয়াৰ মাজত এটা ডিফাৰেঞ্চ আছে আমাৰ ইয়াতে মানসিকতাৰ পাৰ্থক্যতা আছে সেই মানসিকতা চেঞ্জ কৰিব তাত শিক্ষা খণ্ডটো উন্নত কৰা গৈছে শিক্ষা খণ্ডটো উন্নত কৰাৰ ফলত মানুহৰ চিন্তা শক্তিটোৰ এটা সলনি হয় কিন্তু আমাৰ শিক্ষা খণ্ডটো সংকুচিত কৰা হৈছে শিক্ষা খণ্ড সংকুচিত হোৱাৰ ফলত কি হৈছে মানুহখিনি কি হয় মানে বিবেক নিজৰ বিচাৰ বিবেচনা মতে তেওঁলোকে সেই খৰচ কৰিব নোৱাৰে বা নাজানে তেওঁলোকে কিছু উদাহৰণ আছে অৰুণোদয় ধন যিদিনাখন লাভ কৰে যিদিনাখন অৰুণোদয় ধন মহিলাসকলৰ একাউণ্টলৈ যায় সেইদিনাখন মদৰ বিক্ৰী বৃদ্ধি হোৱাৰো কিছু সমীক্ষা আমাৰ বিভিন্ন সময়ত আহি পৰে অৰ্থাৎ মই কোৱা নাই মহিলাগৰাকীয়ে মদ্যপান কৰে তেওঁৰ পৰা তেওঁৰ স্বামীয়ে সেই পইচাটো লৈ মদ্যপান কৰাৰ উদাহৰণ আমাৰ হাতত আছে গতিকে তেনেবোৰ আছে কিন্তু দিল্লীত মহিলাসকলে যি চৰকাৰৰ পৰা ধন পায় সেই ধন তেওঁলোকে পৃথকে ব্যৱহাৰ কৰে বা অসমত মহিলাসকলে সেই ধন বেলেগকৈ ব্যৱহাৰ কৰে সেই বিষয়টোত আৰু আলোচনা কৰাৰ অৱকাশ আছে মই ৰাইজৰ দলৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ যাম কি মন্তব্য কৰিব যদিও বা অৰ্থনৈতিক সমীক্ষাই চৰকাৰে প্ৰকাশ কৰা অৰ্থনৈতিক সমীক্ষাই ভিএ নাগেশ্বৰণৰ নেতৃত্বত প্ৰকাশ হোৱা অৰ্থনৈতিক সমীক্ষাই বৰ এখন আশাব্যঞ্জক ছবি দিয়া নাই কিন্তু বিজেপিৰ প্ৰতিনিধিগৰাকীয়ে কৈছে যি ধৰণে জিডিপিৰ গ্ৰোথ হ'ব লাগে সেই ধৰণে গ্ৰোথ হৈ আছে আৰু বিকশিত ভাৰতৰ যি সপোন সেই সপোন 47ত বাস্তৱায়িত হ'ব জিডিপি গ্ৰোথৰ কথা যেটো বিজেপি প্ৰতিনিধিগৰাকীয়ে কৈছে আজি ভাৰতবৰ্ষত আপুনি চাব যে কেদিনমান আগত এটা আমি হেৰি চালো যে ডলাৰতকৈ আপোনাৰ টকাৰ মূল্য বহুত হ্ৰাস পাইছে আপোনাৰ মানে যথেষ্ট পৰিমাণে মুদ্ৰাস্ফীতি হৈছে গতিকে যত মুদ্ৰাস্ফীতি হৈ আছে টকাৰ মূল্য কমি গৈ আছে তাতে আপোনাৰ জিডিপি মানে কেনেকৈ বাঢ়িল এইটো মানে সম্ভৱ কেনেকৈ এইটো ইয়াত বিশেষ অৰ্থনীতিবিদ গৰাকী আছে তেখেতে ক'ব হয়তো তাৰপিছত এক্সপেক্টেড জিডিপি বঢ়া বুলি কোৱাই নাই সমীক্ষা 6.3 6.8 হয় সেই গ্ৰোথৰে আমি কেতিয়াও সেই 5 ট্ৰিলিয়ন ডলাৰ ইকনমি হ'ব নোৱাৰো কেতিয়াও নোৱাৰো হয় গতিকে আৰু বিজেপিৰ যিটো আপোনাৰ হিতাধিকাৰীৰ যিটো ৰাজনীতি আম আদমি নেতাগৰাকী ক'লে যে এই কথাটো মানে আমি এইদৰে ভাবো যে তেখেতসকলে যি ধৰণে হিতাধিকাৰীৰ সৃষ্টি কৰি আছে
ইয়াৰ আগতে আপোনাৰ অৰ্থনীতিবিদগৰাকীয়ে কথাটো কৈ গৈছে মই তাৰ লগত এডহে কৰিব বিচাৰিছোঁ যে আপোনাৰ যিটো প্ৰডাকশ্যন হিতাধিকাৰী সৃষ্টি কৰাৰ লগে লগে আপোনাৰ প্ৰডাকশ্যনৰ ক্ষমতা কমি গৈছে নিবনুৱা সমস্যা বৃদ্ধি পাইছে মানুহ এলেহুৱা হৈ গৈছে গতিকে এই ক্ষেত্ৰত চৰকাৰে হিতাধিকাৰী সৃষ্টি কৰিব লাগিব কিন্তু সেইটো কেনেকৈ সেইটো মানে হিতাধিকাৰীৰ সমানে সমানে যাতে সেই হিতাধিকাৰীবোৰে চৰকাৰৰ পৰা যিটো আপোনাৰ সাহায্য পাব যিটো আপোনাৰ যিখিনি হেৰি পাব আপোনাৰ অৰ্থনৈতিক সাহায্য পাব তাৰ জৰিয়তে যাতে বৃদ্ধি পায় মানে তাৰ জৰিয়তে যাতে আমি উৎপাদনশীল হৈ পাৰোঁ উৎপাদন ক্ষমতাটো যাতে বৃদ্ধি পায় ইয়াৰ কাৰণে আমি ৰাইজৰ দলে আমি এনেকৈ ভাবোঁ কথাবোৰ এতিয়া চাব আপোনাৰ কৃষি খণ্ডত যদি কৃষক আপোনাৰ অৰুণোদয় আঁচনি আৰু আপোনাৰ এই যিবোৰ আঁচনি এতিয়া মানে চৰকাৰে মানে মহিলাসকলক বা কৃষকসকলক দি আছে এইটো এনেকৈ নকৰি পেলাই যদি আপোনাৰ আজিৰ দিনত মই বিশেষকৈ অসমৰ কথাটোকে কৈছোঁ এতিয়া যে অসমত আপোনাৰ 80% মানুহ কৃষক গতিকে এই কৃষকসকলক আজি আপোনাৰ চাব অসমত মানে লাখ লাখ বিঘা মানে পথাৰ মানে খালী পৰি আছে পতিত হৈ আছে য'ত মানে আপোনাৰ খেতি হোৱা নাই গতিকে আমি কওঁ যে অসমত মানে ৰাউণ্ড দা ইয়াৰ কাল্টিভেশ্যন হ'ব লাগে ৰাউণ্ড দা ইয়াৰ কাল্টিভেশ্যন মানে কি যে অসমৰ এটা পথাৰত অতি কমেও 3বাৰকৈ খেতি কৰাৰ ব্যৱস্থা কৰিব লাগে পাঞ্জাবৰ নিচিনাকৈ কৰিব লাগে গতিকে অসম যেহেতু পাঞ্জাবৰ নিচিনা এটা কৃষি প্ৰধান ৰাজ্য গতিকে পাঞ্জাবত যদি হ'ব পাৰে অসমত কিয় হ'ব নোৱাৰে গতিকে এইটো আৰামছে কৰিব পৰা যাব যদি চৰকাৰে এই ক্ষেত্ৰত অলপ উদ্যোগ লয় আজি আপুনি চাব বিভিন্ন পথাৰত পানীৰ যোগানৰ অভাৱৰ কাৰণে আজি কৃষকসকলে খেতি কৰিব পৰা নাই যাৰ কাৰণে আমি ক'ব বিচাৰোঁ যদি চৰকাৰৰ বাজেটত এনেকুৱা ধৰণৰ আঁচনিবোৰ আনে যে অসমৰ প্ৰত্যেকটো পথাৰত আমি পানীৰ যোগান ধৰিম আমি কৃষকসকলক আমাৰ ট্ৰেক্টৰ পাৱাৰ টিলাৰ যোগান ধৰিব বীজৰ যোগান ধৰিব আপোনাৰ কীটনাশক সাৰ পানীৰ যোগান ধৰিব আৰু কৃষকসকলক বছৰত 3বাৰকৈ খেতি কৰাৰ ব্যৱস্থা কৰি দিব আৰু যেতিয়া কৃষকসকলে আৰু এটা সমস্যা আছে এতিয়া 3বাৰকৈ খেতি কৰিলে সেই 3বাৰকৈ খেতি কৰাৰ পিছত সেই উৎপাদিত শস্যবোৰ যদি কৃষকসকলে যদি উচিত মূল্য নাপায় তথাপি এটা সমস্যাৰ সৃষ্টি হ'ব পাৰে গতিকে এই ক্ষেত্ৰত চৰকাৰে কি কৰিব লাগিব এটা MSP আপোনাৰ মিনিমাম সাপোৰ্ট প্ৰাইচ যেটো সেইটো চৰকাৰে নিৰ্ধাৰণ কৰিব লাগিব এতিয়া মানে মিনিমাম সাপোৰ্ট প্ৰাইচ আছে মিনিমাম সাপোৰ্ট প্ৰাইচৰ লিগ্যাল গ্যাৰান্টি নাই মিনিমাম সাপোৰ্ট প্ৰাইচ আছে লিগ্যাল গ্যাৰান্টি নাই হয় আৰু এক মিনিট যে এই লিগ্যাল গ্যাৰান্টিটো দি পেলাই আপোনাৰ যদি আমি মাৰ্কেটটো যদি মানে আপোনাৰ হ্ৰাস হৈ যায় তেতিয়া কি কৰিব লাগে চৰকাৰে সেই উৎপাদিত শস্যবোৰ ক্ৰয় কৰিব লাগে ক্ৰয় কৰি সংৰক্ষিত কৰিব লাগে পৰৱৰ্তী সময়ত যেতিয়া মাৰ্কেট ভাল হ'ব বা চৰকাৰে বিদেশলৈ মানে আপোনাৰ ৰপ্তানি কৰিব পাৰিব এক্সপেণ্ডিচাৰ কৰিব পাৰিব বা পৰৱৰ্তী সময়ত যাতে মানে এটা বৃহৎ পৰিমাণৰ এটা সিন্ডিকেট ৰাজৰ যাতে সৃষ্টি নহয় এনেকৈ চৰকাৰে ক্ৰয় কৰি চৰকাৰে বিক্ৰী কৰিব লাগিব আজি ধান হওক বা চব্জি হওক বা যিকোনো বস্তু হওক কৃষকৰ পৰা চৰকাৰে ক্ৰয় কৰি যেতিয়া চৰকাৰে বিক্ৰী কৰিব তেতিয়া কৃষকও মানে লাভৱান হ'ব আৰু চৰকাৰৰো অৰ্থনৈতিকভাৱে যথেষ্ট পৰিমাণে লাভান্বিত হ'ব মই বিজেপিৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ যাব বিচাৰিম বিশেষকৈ যি বিনামূলীয়া ধন বিতৰণ বা বিনামূলীয়া সেৱা সামগ্ৰী বিতৰণৰ CMৰ এই মুহূৰ্তত শৰ্মা ডাঙৰীয়া মই আপোনাক ৰখাব লাগিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভাষণ আহি আছে তেওঁৰ ভাষণৰ মাজলৈ পোনপটীয়াকৈ যাব বিচাৰিম মেডিকেল কলেজ আৰম্ভ কৰোঁতে আমাক প্ৰায় 6 বছৰ সময় লাগিছিল 2010 চনত যোৰহাট সেই এটা পৰ্যায়ক্ৰমে আমি 14 চনৰ আগতে 3খন মেডিকেল কলেজ আমি এক প্ৰকাৰ ক'ব গ'লে উদ্বোধন আৰু তেতিয়া ইণ্ডিয়ান মেডিকেল কাউন্সিলৰ স্বীকৃতি ল'বলৈ সক্ষম হৈছিল কিন্তু যোৰহাট বৰপেটা আৰু তেজপুৰৰ মেডিকেল কলেজৰ যিটো নিৰ্মাণৰ প্ৰক্ৰিয়া আছিল সেই নিৰ্মাণৰ প্ৰক্ৰিয়াই আমাৰ মাজত এটা অদ্ভুত আত্মবিশ্বাসৰ সৃষ্টি কৰিছিল আৰু আমাৰ মনত এটা আত্মবিশ্বাসৰ জন্ম হৈছিল যে অসমে নতুন ধৰণে নতুন দিগন্তৰলৈ বাট বা আমাৰ পৰিক্ৰমাত আমি কৰিব পাৰোঁ চিকিৎসা মহাবিদ্যালয় নিৰ্মাণৰ যিটো প্ৰক্ৰিয়া তাত আমি যিখিনি জ্ঞান বা যিখিনি এক্সপিৰিয়েন্স সেইখিনি অৰ্জন কৰাৰ পিছত এতিয়া আৰু আমি অপেক্ষা কৰিব নালাগে আমি আগলৈ চাব লাগে আৰু লাহে লাহে অসমৰ প্ৰত্যেকখন জিলাতে একোখনকৈ চিকিৎসা মহাবিদ্যালয় নিৰ্মাণ কৰিব লাগে আমাৰ ৰাজ্যত পৰ্যাপ্ত চিকিৎসা মহাবিদ্যালয়ৰ প্ৰয়োজনীয়তা ক'ৰ পৰা আজি আমাৰ অসমত 21,000 ৰেভিনিউ ভিলেজ আছে
আৰু তাৰ লগত বন ভিলেজ আৰু নন কেডেষ্ট্ৰেল ভিলেজ যি নেকি এতিয়াও ৰেভিনিউ মেপত অহা নাই এই গোটেইবিলাক ধৰিলে অসমত 30,000 গাঁও আছে যি প্ৰতিখন গাঁৱতে চিকিৎসকৰ প্ৰয়োজনীয়তা আছে আৰু ইয়াৰ উপৰিও ব্লক পিএইচচি চিএইচচি ডিস্ট্রিক্ট হসপিটাল সাব ডিভিজনাল হসপিটাল মেডিকেল কলেজ এই গোটেই স্ট্ৰীমটো আমাৰ ডক্টৰ আৰু বিশেষজ্ঞ ডক্টৰৰ আৰু বেছি প্ৰয়োজনীয়তা আছে তিনিখন মেডিকেল কলেজ থকা সময়ছোৱাত আমাৰ অসমৰ স্বাস্থ্য শিক্ষাই দুখীয়া মানুহক ঢুকি পোৱা নাছিলে আৰু ক'বলৈ গ'লে আমি এক অসমৰ্থ অৱস্থাত বাস কৰিবলৈ বাধ্য হৈছিলোঁ 6খন মেডিকেল কলেজ সম্পূৰ্ণ কৰাৰ পিছত আমি লাহে লাহে সিদ্ধান্ত ললো যে আমি অসমত পৰ্যায়ক্ৰমে প্ৰতিখন জিলাত একোখনকৈ মেডিকেল কলেজ নিৰ্মাণ কৰিম অৱশ্যে সমান্তৰালভাৱে অসমত নতুন জিলা গঠনৰো এটা প্ৰক্ৰিয়া আৰম্ভ হৈছিলে বড়ো চুক্তি কাৰ্বি চুক্তিৰ প্ৰেক্ষাপটত কিন্তু তথাপিতো অসমৰ আটাইকেইখন পুৰণি জিলাত আমি মেডিকেল কলেজ নিৰ্মাণৰ আমাৰ প্ৰচেষ্টাক আমি আগুৱাই লৈ গ'লো আজি দিনটোত অসমত 24খন মেডিকেল কলেজ হওক সেই ধৰণে এটা পৰিকল্পনা লৈ আমি আগবাঢ়ি গৈছিলোঁ আজি আমাৰ অসমৰ 14তম মেডিকেল কলেজ হিচাপে প্ৰাগজ্যোতিষপুৰ মেডিকেল কলেজে আত্মপ্ৰকাশ কৰিছে আমি প্ৰাগজ্যোতিষপুৰ মেডিকেল কলেজৰ আৰম্ভণিৰ কাম বা আৰম্ভণিৰ যি ব্যৱস্থা তাক চলাই থাকোঁতে ইতিমধ্যে আমি সিদ্ধান্ত লৈছোঁ যে অহা বছৰ আমি বঙাইগাঁও আৰু বিশ্বনাথ মেডিকেল কলেজৰ কাম আৰম্ভ কৰিম অৰ্থাৎ ই আমাক 16লৈ লৈ যাব আৰু 16খন মেডিকেল কলেজৰ ঠিক পিছত আমাৰ চৰাইদেউৰ মেডিকেল কলেজে এক প্ৰকাৰ সাজু হৈ আছে যে আমি তৃতীয় বৰ্ষত চৰাইদেউ মেডিকেল কলেজখনৰ কাম আমি আৰম্ভ কৰিব পাৰিম আৰু সেই শৃংখলাতে গোলাঘাট জাগিৰোড এই দুইখন মেডিকেল কলেজো আমি ইয়াৰ 2 অৰ্থাৎ এই বছৰ প্ৰাগজ্যোতিষপুৰ অহা বছৰ বিশ্বনাথ আৰু আমাৰ বঙাইগাঁও পৰৱৰ্তী বছৰটো আমি গোলাঘাট চৰাইদেউ আৰু মৰিগাঁৱত আমি মেডিকেল কলেজ আৰম্ভ কৰিব পাৰিম অৰ্থাৎ 2029 চনৰ ভিতৰত অসমত টোটেল মেডিকেল কলেজ 24খন মেডিকেল কলেজত ভৰি দিব আৰু এই বছৰ আমি অসমৰ 25তম মেডিকেল কলেজ হিচাপে দৰং 26তম মেডিকেল কলেজ হিচাপে হোজাই আৰু 27তম মেডিকেল কলেজ হিচাপে হাইলাকান্দিৰ পৰিকল্পনা আমি ইতিমধ্যে আৰম্ভ কৰিছো আৰু মই ভাবো যে এইবাৰ আমাৰ বাজেটত এই বিষয়ে বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে আমাৰ ধনৰ আবণ্টন কৰিব আৰু আমি আগবাঢ়ি যাব পাৰিম 30খন মেডিকেল কলেজ অসমৰ দৰে এখন ৰাজ্যত কি সম্ভাৱনাৰ ভিতৰতো নাছিল 2006 চনত কিন্তু আজি অসমৰ ৰাইজৰ সামগ্ৰিক প্ৰচেষ্টা আমি 14খন মেডিকেল কলেজ এখন এইমছ আজি আমাৰ অসমৰ হেলথ ইনফ্ৰাষ্ট্ৰাকচাৰ আমি দ্ৰুত গতিত আগুৱাই লৈ যাব পাৰিছো ইয়াৰ সমান্তৰালভাৱে আৰু কেইটামান হেলথ এডুকেশ্যনৰ আমি ডাঙৰ কাম হাতত ল'ব পাৰিছো সেয়া হৈছে এইমছৰ লগত আৰু IIT গুৱাহাটী আৰু অসম চৰকাৰ আমাৰ মেডিকেল এডুকেশ্যন তিনিটাৰে সামঞ্জস্যৰ সৃষ্টি কৰি আমি IIT গুৱাহাটী আৰু এখন মেডিকেল কলেজ বা সুপাৰ স্পেচিয়েলিটি হস্পিটালৰ নিৰ্মাণৰ কামত আগবাঢ়িছো যাতে ডাক্তৰ আৰু ইঞ্জিনিয়াৰ তেওঁলোকে এখন মেডিকেল কলেজত বা হস্পিটালত একেলগে কাম কৰে আৰু মেডিকেল ডিভাইচ পৰিকল্পনা ইঞ্জিনিয়াৰ আৰু ডক্তৰ সকলে একেলগে কাম কৰিব পাৰে
অৰ্থাৎ এতিয়া আমি যেটো নেক্সট লেভেল বুলি কয় সেই নেক্সট লেভেলটো যাবৰ কাৰণে আমি চেষ্টা কৰিছো যে অসমত চিকিৎসা হ'ব তাৰ লগতে মেডিকেল ডিভাইজৰো যেটো R&D ৰিসাৰ্চ এণ্ড ডেভেলপমেণ্ট তাৰ কামো আমাৰ ৰাজ্যখনতে হ'ব পাৰিব এই ধৰণৰ পৰিকল্পনাৰ লগতে নেশ্যনেল ফৰেনচিক সায়েন্স ইউনিভাৰ্চিটি শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেলথ সায়েন্স এই গোটেই ইকোসিস্টেম বিলাক আমি নিৰ্মাণ কৰিছো যাতে স্বাস্থ্য শিক্ষাত অসম এখন গুৰুত্বপূৰ্ণ ৰাজ্যলৈ ৰূপান্তৰিত হয় গুৱাহাটী মহানগৰীত দ্বিতীয়খন মেডিকেল কলেজৰ প্ৰয়োজনীয়তা কোভিডৰ সময়ত আমি উপলব্ধি কৰিছিলো কোভিডৰ সময়ত যেতিয়া গুৱাহাটী মেডিকেল কলেজত অত্যন্ত প্ৰেছাৰ পৰা আৰম্ভ হৈছিল আৰু মেডিকেল কলেজত কোনোবা এজন ডক্টৰৰ কোভিড আক্ৰান্ত হলে সেই অপিডিটো বা সেই ওয়াৰ্ডটো বন্ধ কৰি দিবলগীয়া হৈছিল সেই সময়ত আমাৰ মনত এটা ধাৰণা আহিছিল যে this is the time to start a second medical college in Guwahati কাৰণ গুৱাহাটী সকলোৰে উজনি নামনি বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম সকলো লোক গুৱাহাটীত আহে আৰু গুৱাহাটীত আজি পপুলেশ্যন ডিপেন্ডেন্ট পপুলেশ্যন অন গুৱাহাটী আমি সংসদ ভৱনলৈ পোনপতি আমাৰ সম্প্ৰচাৰ সংসদ ভৱনত ইতিমধ্যে মন্ত্ৰীসকল সাংসদসকল ইতিমধ্যে উপস্থিত হৈছেহি আৰু কিছু মুহূৰ্তৰ পিছতে দেশৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰামনে দাখিল কৰিব কেন্দ্ৰীয় বাজেট আৰু কেন্দ্ৰীয় বাজেটে ভাৰতবৰ্ষৰ সৰ্বসাধাৰণ ৰাইজৰ যি প্ৰত্যাশা সেই প্ৰত্যাশা পূৰণ কৰিব পাৰিবনে নাই এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন আমি বাজেট পাঠ কৰালৈকে আলোচনা আগবঢ়াই লৈ যাম क्या कुछ एक्सपेक्टेशन आपको लगती है बजट से क्या कुछ बजट में देगा देखिए बजट का एक इंटेंट होता है दूसरा कंटेंट होता है इंटेंट और कंटेंट तय करता है एक्सटेंट क्या होता है तो अभी हमारे तो कोई अपेक्षाएं तो है नहीं ज़्यादा क्योंकि जो कदम उठाने हैं जो अर्थव्यवस्था की दुर्दशा जो आप देख रहे हैं और जो निजी निवेश के लिए प्रोत्साहन की ज़रूरत है मैं तो उम्मीद नहीं करता हूँ इस बजट में ऐसे बड़े धमाके कुछ ऐसे अनाउंसमेंट आएंगे पर देखिए मध्य वर्गों के लिए क्या राहत मिलेगा सामाजिक सुरक्षा सामाजिक कल्याण कार्यक्रम के लिए क्या एलोकेशन होगा पर ख़ास तौर से मध्य वर्गों के लिए टैक्स रिलीफ मिलेगा कि नहीं निजी निवेशकों को प्रोत्साहन मिलेगा कि नहीं और ये कर आतंकवाद जो है पिछले 10 साल से जो चल रहा है क्या उससे हमें छुटकारा मिलेगा निवेशकों को छुटकारा मिलेगा और सबसे बड़ी बात हमने पहले से ही मांग की है जीएसटी में मूलभूत सुधार की ज़रूरत है मोदी 3.0 दुनिया भर में चर्चा हो रही है पर जीएसटी 2.0 कब आएगा जिस तरह से प्रेसिडेंट का कांग्रेसर प्रतिनिधि जयराम रमेश कांग्रेस और कांग्रेस के नेता मानसिक रूप से दिवालिया हो चुके हैं बजट 140 करोड़ जनता की आकांक्षाओं का प्रतीक है हर आम आदमी उससे जुड़ा हुआ है हर नागरिक उससे जुड़ा हुआ है और अपने मूलभूत आधारभूत संरचना का वो आकांक्षा होता है लेकिन जिस प्रकार से कांग्रेस की मानसिकता देखने को मिल रही है इससे साफ नजर आ रहा है कि उसको आम लोगों से भारत के नागरिकों से कोई दूर दराज तक मतलब नहीं देखिए पूरे देश की जनता पूरे देश का किसान हो मध्यम वर्ग हो या नौजवान हो आज ये सरकार की ओर देख रहा है कि कहीं न कहीं उनको राहत देने का काम ये सरकार करेगी लेकिन पूर्ववर्ती जैसी भी सरकारें रहीं इन्होंने कभी भी किसानों को कुछ दिया नहीं तो मुझे ভাৰতবৰ্ষৰ সংসদ ভৱনৰ পৰা বিভিন্ন সাংসদৰ মন্তব্য জয়ৰাম ৰমেশ কংগ্ৰেছৰ নেতা তেওঁ মন্তব্য কৰিলে মই বিজেপিৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ যাম বাজেট আৰম্ভ হ'বলৈ আৰু বেছি সময় নাই 10:35 হৈছে 11 বজাৰ পৰা বাজেট পাঠ কৰিব গতিকে আমি আলোচনা কৰাৰ আৰু প্ৰায় 20 মিনিট মান সময় আলোচনা কৰাৰ অৱকাশ আছে
কি ক'ব দিলীপ শৰ্মা ডাঙৰীয়া বিশেষকৈ এই আঁচনিসমূহে অৰ্থনৈতিকভাৱে ভাৰতবৰ্ষক ক্ষতি কৰিছে বুলি বিভিন্নজনে বিশেষজ্ঞই ক'ব বিচাৰে কি ক'ব আৰু জয়ৰাম ৰমেশৰ যি মন্তব্য সেই মন্তব্যৰ কি প্ৰতিক্ৰিয়া দিব তেওঁ কৈছে দেশত টেক্স কৰ সন্ত্ৰাসবাদ টেক্স টেৰৰিজম চলি আছে টেক্সৰ নামত ৰাইজক হাৰাশাস্তি কৰা হৈছে অৰ্থাৎ মোক অকমান টাইম সময় দিব কেইবাটাও প্ৰশ্ন মই উত্তৰ দিবলগীয়া আছে মই আৰু বাজেট মই অৰ্থনৈতিক সমীক্ষা সম্পৰ্ক মই বেছি কথা ইতিমধ্যে আলোচনা কৰাৰ সুযোগ পোৱা নাই পূৰ্বতে যদিও আমি কেপিটেল এক্সপেণ্ডিচাৰৰ কথা অলপ কৈছিলোঁ প্ৰথম কথা মই কওঁ কৃষকৰ আয় বৃদ্ধি নাই হোৱা বুলি বা কৃষকসকল বা কৃষি খণ্ডত গুৰুত্ব কমকৈ দিয়া বুলি বিভিন্ন অভিযোগ ইতিমধ্যে আছে বা অভিযোগ উত্থাপন বিৰোধী কৰিছে বিৰোধীয়ে বিভিন্ন কথা ক'ব বিৰোধীক মোৰ বিশেষ ক'বলগীয়া নাই তেওঁলোকৰ নিজৰ দৃষ্টিভংগীৰ কথাখিনি ক'ব তেওঁলোকৰ এটা এজেণ্ডা আছে গতিকে তেওঁলোকৰ এইটো তেওঁলোকে ক'ব মই সেইখিনি কথালৈ মোৰ বিশেষ কিন্তু মোক কথাকেইটা উত্তৰ দিম মই কিছুমান তথ্য সহকাৰে কথাখিনি কৈ যাম কংগ্ৰেছেও নিজে বুজি পাব তেওঁলোকৰ দিনত কি হৈছিল বিজেপি আৰু বৰ্তমান চৰকাৰৰ সময়ত কি হৈছে মই অলপ কেইটামান ডাটাবেছ মই কথা একেলগে কথাখিনি ক'ম প্ৰথম কথা মই কৈছোঁ যে কৃষকৰ আয় বৃদ্ধি কৰিবৰ কাৰণে বা MSP আজি ন্যূনতম যিটো মূল্য সমৰ্থিত মূল্য এই চৰকাৰখনে যথেষ্ট বৃদ্ধি কৰিছে মই এটা উদাহৰণ দিছোঁ ঘেঁহুজাতীয় যিবোৰ শস্য আছে ঘেঁহুজাতীয় শস্যত বৰ্তমান MSP প্ৰতি কুইণ্টলত 2425 টকা বৃদ্ধি কৰিছে এইটো 2013-14 চনত আছিল 1350 টকা দেই মই তথ্য সহকাৰে কৰিছোঁ 2013-14 চনত কংগ্ৰেছ চৰকাৰ আছিল তেতিয়া ঘেঁহুৰ প্ৰতি কুইণ্টল MSP আছিল 1350 টকা আৰু বৰ্তমান 2425 টকা 68% বৃদ্ধি কৰিছে এইখন চৰকাৰে প্ৰথম কথা কংগ্ৰেছে নিজে বুজি পাব তেওঁলোকে তুলনাটো কৰি ল'ব এইটো মই দিয়া তথ্য নহয় চৰকাৰী তথ্য মই ক্লিয়াৰ কৰিলোঁ হিতাধিকাৰী কথা আনিছে যিসকলে হিতাধিকাৰী সৃষ্টি কৰি আছে বিভিন্ন ৰাজ্যত অসমত তেওঁলোকে হিতাধিকাৰী বিৰোধিতা কৰে আৰু হিতাধিকাৰী কথাটো এনেকুৱা মানুহৰ ক্ৰয় ক্ষমতা বৃদ্ধি কৰিবৰ কাৰণে এই যিসকল মানুহক চৰকাৰীভাৱে বিভিন্ন সাহায্য দিয়া হয় এইটো সহায় কৰে সহায়ক হৈ আৰু ক্ৰয় ক্ষমতা বৃদ্ধি কৰে ক্ৰয় ক্ষমতা বৃদ্ধি হোৱা মানে মানুহে যেতিয়া ব্যৱসায় বাণিজ্যটো গ্ৰ' কৰে সেইবোৰ অঞ্চলত গাঁও অঞ্চলৰ মানুহে যেতিয়া এটা পইচা পায় সেই মহিলাগৰাকীয়ে হওক অন্য মানুহে হওক বিভিন্ন আঁচনি যেতিয়া এটা পইচা পায় গাঁও অঞ্চলৰ ব্যৱসায়টো তাত মানে বৃদ্ধি হয় আৰু এই ব্যৱসায় বৃদ্ধিয়ে আওপকীয়াকৈ গৈ এটা পজিটিভ ইম্পেক্ট কৰেগৈ GDPত এই কথা মই নিহাৰ ৰঞ্জন কৰিলে বেছি ভালকৈ বুজাবলৈ পাৰিব একদম এইটো GDPত গৈ এটা মানে পজিটিভ ইম্পেক্ট কৰে এই গোটেই কথাটো ইণ্টাৰ ৰিলেটেড গতিকে হিতাধিকাৰী আমাক হিতাধিকাৰী বুলিয়ে নহয় মানুহক সাহায্য অৰ্থনৈতিক সাহায্যৰ একেনে প্ৰয়োজন আছে সকলো ৰাজ্য আছে সকলো কৰি আছে কামটো কংগ্ৰেছেতো আৰু ওপৰত কৈছে আপিটো আৰু ওপৰত কৈছে আমিতো সিমানলৈকে দিয়াই নাই আমাৰ চৰকাৰে আমি একেনে কৈছোঁ যে মানুহখিনি আৰ্থিক সকাহ যাতে পায় পৰিয়ালটো চলিবলৈ পাৰে কাৰণ আমাৰ দেশৰ জনসংখ্যা 140 কোটি মানুহ এই ইয়াৰ যথেষ্ট এটা অংশ মানুহক আমি স্বাভাৱিকতে অৰ্থনৈতিকভাৱে নিৰাপদ কৰাৰ প্ৰয়োজন আছে আজি মোদী চৰকাৰৰ সময়ত মোক অকণমান টাইম দিব মোদী চৰকাৰৰ সময়ত 25 কোটি মানুহক দৰিদ্ৰ সীমাৰেখাৰ ওপৰলৈকে আনিব পৰা গৈছে মই আপোনাক একেনে আৰু এটা তথ্য দিছোঁ আৰবান এটাখন পভাৰ্টি ৰেট আছিল এইটো SBI ৰিপৰ্টে আমাৰ নহয় ষ্টেট বেংক অফ ইণ্ডিয়াৰ ৰিপৰ্ট 2011-12 চনত এইটো আছিল 25.7% কিন্তু এতিয়া 2024 চনত এইটো 4.86% এইটো SBI ৰিপৰ্ট তাৰমানে দৰিদ্ৰ সীমাৰেখাৰ পৰা মানুহখিনিক আমি আপগ্ৰেড কৰিব পাৰিছে মোদী ডাঙৰীয়াই 25 কোটি মানুহক দৰিদ্ৰ সীমাৰেখাৰ ওপৰৰ পৰা ওপৰলৈকে আনিব পাৰিছে দুই নম্বৰ কথা এতিয়া ইকনমিক ছাৰ্ভে সম্পৰ্কে মই দুটামান কথা কৈ দিছোঁ ইকনমিক ছাৰ্ভেটোত যিবিলাক কথা তাত প্ৰতিফলিত হৈছে আমাৰ দেশৰ অৰ্থনৈতিক অৱস্থাটো সুন্দৰভাৱে প্ৰতিফলিত কৰিছে আজি বৈদেশিক মুদ্ৰা ভাণ্ডাৰ মই আপোনাক কৈছোঁ 2013-14 চনত এইখন দেশত বৈদেশিক মুদ্ৰা ভাণ্ডাৰ আছিল $292 বিলিয়ন $292 বিলিয়ন কিন্তু আজি কিমান হৈছে 2024 চনত $705 বিলিয়ন তাৰ কিমান বৃদ্ধি হৈছে তাৰে FDI হৈছে আৰু FDI কিমান হৈছে মই আপোনাক কৈছোঁ সমানুপাতিক বিশ্লেষণ আগবঢ়াব লাগিব বিভিন্ন বিশ্লেষকে কৈছে আমাৰ মুদ্ৰা ভাণ্ডাৰ 1991 পজিশনলৈ গুচি গৈছে না এইটো চাওক আপুনি বাহিৰত চাওক আপুনি গভৰ্ণমেণ্ট চৰকাৰী যিখিনি তথ্য এতিয়া আপোনাৰ কেতিয়াও নাছিল কংগ্ৰেছ চৰকাৰৰ দিনত 292 ডক্টৰ মনমোহন সিং যেতিয়া প্ৰধানমন্ত্ৰী আছিল সেইটো হাইয়েষ্ট টাইম আছিল $292 বিলিয়ন এইটো হৈছে আটাইতকৈ সৰ্বোচ্চ তেওঁৰ সময়ত আৰু আজিৰ তাৰিখত 704.89 বিলিয়ন মানে $705 বিলিয়ন বুলি মই কৈছোঁ আৰু মই আপোনাক কৈছোঁ চাবলৈ ফৰেইন ডাইৰেক্ট ইনভেষ্টমেণ্ট এটা সময়ত ফৰেইন ডাইৰেক্ট ইনভেষ্টমেণ্ট আজিৰ তাৰিখত কিমান হৈছে $83.6 বিলিয়ন কিমান বাঢ়িছে এই যে ফৰেইন ডাইৰেক্ট ইনভেষ্টমেণ্টবোৰ বাঢ়িছে আজি এটা সময়ত 2004 পৰা 14 লৈকে চাই মই তথ্য ক'লে 2004 পৰা 14 চনলৈকে বৈদেশিক বিনিয়োগ আমাৰ দেশখনৰ আছিল $305 বিলিয়ন আৰু 2014 পৰা 24 লৈকে $667 বিলিয়ন এই যিবিলাক তথ্য মই আপোনাক দিছোঁ আজি ইণ্ডাষ্ট্ৰিয়েল আউটপুট হ'ব ইণ্ডাষ্ট্ৰিয়েল আউটপুট 6.8% বাঢ়িছে বা এইটো অৰ্থনৈতিক সমীক্ষাত উল্লেখ আছে ইকনমিক ছাৰ্ভেত উল্লেখ আছে ইণ্ডাষ্ট্ৰিয়েল আউটপুট ঔদ্যোগিক যিবিলাক উৎপাদনৰ ক্ষেত্ৰত আমাৰ 6.8% ইনক্ৰিজ হৈছে পূৰ্বতকৈ আজি MSMEৰ কণ্ট্ৰিবিউশ্যন GDP 30% MSME কাৰ মেইনলি মধ্যবিত্ত মানুহখিনিয়ে
MSME তাত ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ মধ্যবিত্ত মই আপোনাক ৰখাব লাগিব সমান কৰি হয় সময় যাওক সময় যাম কিন্তু MSME ৰ কন্ট্ৰিবিউশন 30% তাৰ মধ্যবিত্ত মানুহখিনিয়ে ব্যৱসায় বাণিজ্য কৰিবৰ কাৰণে এইখন চৰকাৰৰ দিনত সুযোগ গ্ৰহণ কৰিছে আৰু সেইদৰে তেওঁলোকে সকাহ পাইছে ঋণ পাইছে সাহায্য পাইছে মানুহখিনি ব্যৱসায় বাণিজ্য কৰিছে যাৰ ফলত GDP বৃদ্ধি হৈছে আৰু এটা কৈছে পাব্লিক সেক্টৰ বেংকৰ আজিৰ তাৰিখত যিটো তেওঁলোকৰ প্ৰফিটটো হৈছে 7.2% বৃদ্ধি হৈছে আৰু বিৰোধীয়ে কৈ থাকে পাব্লিক সেক্টৰ বেংকে লোকচান কৰিছে আজি ইকনমিক সাৰ্ভে কৰিবলৈ হৈছে পাব্লিক সেক্টৰ ৰাজহুৱা খণ্ডৰ বেংকবোৰৰ আজি তেওঁলোকৰ প্ৰফিটটো বৃদ্ধি হৈছে 7.2% এনেকুৱা মই বহুত তথ্য আপোনাক দিব পাৰোঁ কংগ্ৰেছে নিজে জুকি আছে কংগ্ৰেছৰ ওচৰলৈ যাম তেওঁলোকৰ কি দিনত কি আছিল আৰু বিজেপি চৰকাৰৰ দিনত কিমান কি কৰিব পাৰিছে কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ যাম ইকনমিক সমীক্ষাত অৰ্থনৈতিক সমীক্ষাত নিগেটিভ গ্ৰোথ কতো দেখুৱা নাই প্ৰশ্নটো হৈছে যিখিনি গ্ৰোথ দেখুৱাইছে সেইখিনি গ্ৰোথ পৰ্যাপ্ত হয় নে নহয় সেইটো প্ৰাসংগিক প্ৰশ্ন সেই প্ৰশ্নটোৰ উত্তৰ আমি বাজেটৰ পিছতো বিচাৰিব পাৰিম কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ গৈছো আপুনি কি ক'ব হিতাধিকাৰী সৃষ্টি কৰিছে হিতাধিকাৰী সৃষ্টি কৰাৰ ফলত সৰ্বসাধাৰণ ৰাইজৰ যি হিতাধিকাৰী তেওঁলোকৰ ক্ৰয় ক্ষমতা বাঢ়িছে বিজেপিৰ প্ৰতিনিধিগৰাকীৰ মন্তব্য বা বিজেপিৰ প্ৰতিনিধিগৰাকীৰ মন্তব্যৰ কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব চাওক বিজেপি নেতাসকলৰ এটা মানে তেওঁলোকৰ এটা ট্ৰেন্ড সদায় চলি থাকে আৰু চলি থাকিব আছিলে এতিয়া চলি আছে তথ্যৰে কৈছে কিন্তু এটা তথ্য কৈছে মই তথ্যৰে কৈছো তেখেতে কৈছে ক্ৰয় ক্ষমতা বাঢ়িছে কিন্তু আপুনি যদি এই মানে বৰ্তমানৰ যে কৃষকসকলৰ পৰিৱেশৰ বা পৰিস্থিতিৰ লক্ষ্য কৰে তেতিয়াহ'লে তেখেতে ডাটাৰ পৰা কৈছে ময়ো কৈ আছো ডাটাৰ পৰা মানে প্ৰত্যেক ভাৰতবৰ্ষত বৰ্তমান প্ৰত্যেক 1 ঘণ্টাত একোজনকৈ কৃষকে আত্মহত্যা কৰিবলগীয়া হৈছে কিহৰ কাৰণে হৈছে এটোতো মই নিজে বনাই কোৱা নাই এটো সাৰ্ভে আৰু চৰকাৰী তথ্য এটো হয় প্ৰত্যেক ঘণ্টাত এগৰাকীকৈ কৃষকে আত্মহত্যা কৰিবলগীয়া হৈছে MSME বৃদ্ধি কৰিছে বুলি কৈছে মিনিমাম সাপোৰ্ট যেটো কৈছে MSP যেটো বৃদ্ধি কৰিছে তেতিয়াহ'লে কৃষকে আত্মহত্যা কৰিব লগা হৈছে কিয় তেখেতসকলে কৈছে কৃষকসকলৰ উন্নয়নৰ কাৰণে ব্যৱস্থা কৰিছে কিন্তু কৃষকসকলে এতিয়াও দিল্লীতে ধৰ্ণাত বা বিভিন্ন ৰাজ্যত ধৰ্ণাত বহিবলগীয়া হৈছে কিহৰ কাৰণে কৰা হৈছে তেওঁলোকে সেই যিটো MSP লিগেল গ্যাৰান্টি বিচাৰিছে যাতে কোনো কাৰণত সেই MSP-টো হোৱা নাই কাৰণে তো এইটো আন্দোলন কৰিবলগীয়া হৈছে কোনে বেক কৰিছে সকলোৱে জানে আচ্ছা আন্দোলন কোনে বেক কৰিছে সেই কথা যদি আমি ক'ব যাও তেতিয়াহ'লে বহুত ডাঙৰ কথাই ক'ব লাগিব ৰাম মানে আমাৰ যুগ বাবা ৰামদেৱক কোনে বেক কৰিছিলে আমাৰ আন্না হাজাৰে কোনে বেক কৰিছিলে সেইবিলাক কথা আমি নকওঁ এতিয়া বাজেটৰ কথা চলি আছে গতিকে তেখেতসকলে কেতবোৰ কথা তেওঁলোকে মানে আকাশত চাংপতাৰ দৰে তেওঁলোকে কথা কয় কিন্তু ভাৰতবৰ্ষৰ যি উন্নয়ন আজি অৰ্থনৈতিক উন্নয়ন যদি দেখা পায় তেতিয়াহ'লে কি অৱস্থা হৈছে আপুনি নিজে উপলব্ধি কৰিব পাৰিব ঋণৰ পিছত ঋণ ল'ব লগা হৈছে ৰাজ্যসমূহে ঠিক তেনেকৈ কেন্দ্ৰীয় চৰকাৰে তেওঁলোকে কেৱল টেক্স বৃদ্ধি কৰি দেশখন চলাবলগীয়া হৈছে আজি ৰাস্তাত আপুনি উঠিব নোৱাৰে ৰাস্তাত গাড়ী লৈ উঠিলে য'ত 10 টকা লৈ মানুহ উঠে কিন্তু আপুনি গাড়ী চলাব গ'লে মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে গতিকে সৰ্বসাধাৰণে বিচাৰিব মূল্য বৃদ্ধি ৰোধ কৰিব লাগিব নিবনুৱা সমস্যা ৰোধ কৰিব লাগিব তেখেতসকলে কৈছিলে প্ৰত্যেক বছৰে আমি 2 কোটিকৈ নিবনুৱাক সংস্থাপন দিম 5 বছৰত 10 কোটি নিবনুৱাক আমি সংস্থাপন দিম কিন্তু আজি নিবনুৱাৰ পৰিমাণ কেনেকুৱা দিব পৰা নগল হয় মই যেহেতু বাজেটৰ সময় আহি পৰিছে মই নিহাৰঞ্জন কলিতা আপোনাৰ ওচৰলৈ আহিব বিচাৰিছো আপুনি কেনেকৈ সামাৰাইজ কৰিব যদিও বহু আলোচনা কৰাৰ অৱকাশ আছে বাজেটৰ পিছত এতিয়া বহু কথা ওলাই পৰিছে বহু কথা আলোচনাৰ অৱকাশ আছে যি উদাহৰণস্বৰূপে ক্ৰয় ক্ষমতা বৃদ্ধি হয় যেতিয়া হিতাধিকাৰী সৃষ্টি হয় সেই বিষয়টো আছে তাৰ সমান্তৰালে সকলোৰে মন্তব্য শুনিলে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব মানে বাজেট কেন্দ্ৰিক যেহেতু আলোচনা ইয়াত অৰ্থনৈতিক দৃষ্টিকোণৰ পৰা আমি 7টামান বিষয় উত্থাপন কৰিব বিচাৰিছো অতি চমুকৈ প্ৰথম কথা যে ভাৰতৰ ক্ষেত্ৰত যে GDP বিকাশ দৰ এইবোৰ কিন্তু সাধাৰণ মানুহে বুজি নাপায় পাৰ্থ আমি সাধাৰণ মানুহে এইবোৰ বুজি নাপায় কিন্তু আমাৰ আৰ্থিকভাৱে কি হ'ব যে আমি বিত্তীয় ঘাটিটো কমাব লাগিব কাৰণ আমাৰ কোভিডৰ কালত আমাৰ বিত্তীয় ঘাটিখিনি যথেষ্ট বাঢ়ি গৈছিল এইবাৰো ঘাটি বাজেটে হৈছে তথাপিতো আমি 26ৰ ভিতৰত যদি 4.5% লৈ যেটো সৰকাৰি লক্ষ্য 4.5% লৈ যদি আমি বিত্তীয় ঘাটি কমাব পাৰো তেনেহলে আন্তঃৰাষ্ট্ৰীয় ৰেংকিংত আমাৰ হয়তো অলপ মানে পজিশন অলপ সুদৃঢ় হ'ব নেক্সট মূলধনী ব্যয় যেটো কেপেক্স এক্সপেন্ডিচাৰ প্ৰায় 11 লাখ কোটি টকা যদিও 24-25 বৰ্ষৰ বাজেটত ধৰা হৈছে কিন্তু আসলতে হিমানখিনি হোৱা নাই বাজেটতে ধৰিছে কাৰণ মাজত যেহেতু আমাৰ লোকসভাৰ নিৰ্বাচনৰ সময়ত এক বৃহৎ এই বিত্তীয় বৰ্ষৰ এটা বৃহৎ সময় যেহেতু নিৰ্বাচনী বাধ্যবাধকতাত আছিল গতিকে সেই এক্সপেন্ডিচাৰখিনি কিন্তু হোৱা নাই যদিও বাজেটত ধৰিছে আমি আশা ৰাখিম যে
পৰৱৰ্তী দিনত আমাৰ এই এক্সপেণ্ডিচাৰ যিমানখিনি হয় তাক যাতে কমেও 95 পৰা 100% কৰিব পাৰি মানে ব্যৱহাৰ কৰিব পাৰি নেক্সট এটা হৈছে যে ঋণ ব্যৱস্থাপনা অৰ্থাৎ যেটো আপোনাৰ মানে ঋণটোক যে মেনেজ কৰিব পাৰো ভালদৰে ঋণ ব্যৱস্থাপনা যদি ভালদৰে নকৰো মানে মই আৰ্থিক দৃষ্টিভংগীৰ পৰা কৈছো আমি বহুত সপোন দেখিব পাৰিম আমি বহুত কথা কৰিব পাৰিম কিন্তু আমি এটো ব্যক্তিগত ক্ষেত্ৰতো প্ৰয়োজ্য অৰ্থাৎ আমাৰ আয় চাই ব্যয় কৰিব লাগে কিন্তু ভাৰতৰ দৰে এখন দেশত ঋণ লোৱাটো অতিব প্ৰয়োজনীয় গতিকে ঋণ ব্যৱস্থাপনাক যদি ভালদৰে আমি ব্যৱহাৰ কৰিব নোৱাৰো তেনে আৰু এইটো এটা মানে আমাৰ এটা আৰ্থিক প্ৰগতিৰ এটা মূল আধাৰ অৰ্থনৈতিক দৃষ্টিভংগীৰ পৰা কৰ ৰাজহৰ ক্ষেত্ৰত প্ৰায় 38.40 লাখ কোটি টকা লক্ষ্য লোৱা হৈছিল এইবাৰ সেই লক্ষ্যত উপনীত নিশ্চয় হ'ব পাৰিব যেন আমাৰ মনে কয় কিন্তু আমি পৰৱৰ্তী দিনত যদি ইয়াতে 10% যদি আকৌ বৃদ্ধি কৰিব নোৱাৰো তেনেহলে কিন্তু আকৌ ঋণত আমি লব ডিপেন্ডেন্ট হ'ব লাগিব যাৰ ফলত ঘাটি বাঢ়ি যাব কৰ কাটল অৰ্থাৎ প্ৰত্যক্ষ পৰোক্ষ দুইটা জিএসটি আৰু ইনকাম টেক্স জিএসটিৰ কথাটো বেলেগ কাৰণ জিএসটি আপুনি ইনকাম টেক্স বা প্ৰত্যক্ষ কৰৰ কথা কৈছে প্ৰত্যক্ষ কৰত যদি সাবসিডি দিয়ে স্ট্যান্ডার্ড ডিডাকশন কমাই দিয়ে তেতিয়া লক্ষ্য উপনীত হ'ব পাৰিব প্ৰত্যক্ষ কৰ দিয়া মানুহ আমাৰ মুঠ জনগণৰ 2 বা 3% নহয় যিখিনি আই দিয়ে যদি প্ৰত্যক্ষ কৰটোত আমি বেছি ফোকাস হৈ থাকো কিন্তু আসলতে প্ৰত্যক্ষ কৰৰ যেটো আসল ট্যাক্স নেট যিখন জাল সেইখন আমাৰ ভাৰতৰ দৰে দেশত অতি কম আৰু যিয়ে সমস্যা সৃষ্টি কৰিছে তাৰ ফলত চৰকাৰে চিদ্ৰবোৰ বন্ধ কৰিব লাগিব চিদ্ৰবোৰ লুপহোলছবোৰ আমি বন্ধ কৰিব লাগিব জিএসটিত আমি হয় জিএসটিৰ ক্ষেত্ৰত 10% এড কৰি দিছো আপোনাক তাত প্ৰত্যক্ষ কৰ মই আপোনাক কলো 2024-25 বিত্তীয় বৰ্ষৰ জুলাই 31 তাৰিখলৈকে 7 কোটি 28 লাখ মানুহে আইটি ফাইল কিনো ৰিটাৰ্ণ 7 কোটি তানে এটো আপোনাৰ 2-3% নহয় এটো মোটামুটি 10% ৰ ওপৰত নহয় 10% নহয় জনসংখ্যা 1 কোটি 40 লাখৰ কথাটো কৈছে 7 কোটি 28 লাখ মানুহে কি মানে এই যে ইনকাম টেক্সটো মানুহে বেছিকৈ দিয়া আৰম্ভ কৰিছে তাৰ মধ্যবিত্ত কৰবাত থকা পাইছে কৰবাত থকা পাইছে এইটো কথাটো এনেকুৱা সৰলতাৰে না যাও দ্বিতীয় কথা হৈছে যে জিএসটিৰ ক্ষেত্ৰত অলপ চৰকাৰে বাৰু কিছু ক্ষেত্ৰত কৈছে কিন্তু জিএসটিৰ অলপ আগতে বিৰোধী পক্ষৰ নেতাগৰীও কৈছে যে জিএসটিৰ সৰলীকৰণৰ কৰাৰ কাৰণ সিম্পল ট্যাক্স যেতিয়া আমি কৈছো এতিয়াও কিন্তু 27% 18% 12% 5% এটা মানে সৰলীকৃত লাগে শেষৰ কথাটো ক'ব বিচাৰিছো এটা স্ল্যাব এটাই লাগে নেকি স্ল্যাব আসলতে জিএসটিৰ মূল অৰ্থ সেইটোৱে এটা স্ল্যাব ওয়ান নেশন ওয়ান ট্যাক্স ওয়ান স্ল্যাব কিন্তু 5টা স্ল্যাব বা 4টা স্ল্যাব না লাগে হয় সেইটোৱে আমাৰ আলটিমেটলি আগৰ দৰে কৈছে আমি মাছ বুলি নাখাই জিজিৰ খাই আছো কথাটো ঠিক তেনেকুৱাই হৈছে যত আপুনি 27% দিব পাইছে হয় ভাৰতৰ দৰে জটিল অৰ্থ ব্যৱস্থাত একেদিনাই কৰিব নোৱাৰি কিন্তু যেহেতু 2017ত আৰম্ভ হোৱা আমি লাহে লাহে জিএসটি কালেকচনত যেহেতু এটা মেচিউৰিটি পাইছো মই ভাবো সেই দিশতো আজিৰ বাজেটে কিছু ব্যৱস্থা ল'ব লাগে শেষত আহিল যে নিৰ্বিযোজন আৰু সম্পদ নগদীকৰণ এই নিৰ্বাচনী বাধ্যবাধকতাৰ ডিসইনভেষ্টমেন্টৰ ক্ষেত্ৰত এইখন চৰকাৰে যোৱা 2 বছৰত অলপ মানে যেটো হেসা প্ৰথম অৱস্থাত দিছিল এইটো দিয়া দেখা নাছিল কিন্তু হয় আমি ভাৰতক যদি সবল কৰিব লগিয়া হয় তেনেহলে ডিসইনভেষ্টমেন্ট প্ৰচেছটোক আৰু অধিক সৰলীকৃত কৰিব লাগিব যুক্তিসংগত কৰিব লাগিব ঠিক তেনেদৰে সম্পদ নগৰীকৰণৰ ক্ষেত্ৰতো সম্পদৰ কথা ইতিমধ্যে কোৱা হৈছে ক্যাপিটাল এক্সপেন্ডিচাৰ কথা কোৱা হৈছে আপুনি বিদেশৰ প্ৰভাৱ মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ট্ৰাম্পৰ প্ৰভাৱৰ কথাটো কক ট্ৰাম্পে ইতিমধ্যে তাৰিফক লৈ বিভিন্ন হুংকাৰ দিছে ট্ৰাম্পৰ প্ৰভাৱে কেনে কথা হ'ল যেতিয়া আমি মানে যেটো কম আমি LPG যুগ স্থাপন কৰিছো মানে we are in a globalized world হয় ইয়াত ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধয়ো ভাৰতক প্ৰভাৱিত কৰিব পাৰে কাৰণ ইজৰাইল আৰু হামাসৰ মাজত থকা শান্তি চুক্তিও আমাক প্ৰভাৱিত কৰিব পাৰে ঠিক এনেকৈ মেক্সিকো আৰু মানে আমেৰিকাৰ মাজতো যদি কিবা যুদ্ধ হয় মানে যুদ্ধ কোৱা নাই পৰিবেশ বেয়া হলে ই আমাক প্ৰভাৱিত কৰিব পাৰে গতিকে গ্লোবেলাইজড ওয়াৰ্ল্ড এখনত আমি কেৱল কোনোবা এখন দেশৰ ৰাষ্ট্ৰপতিক লৈ হোৱা আলোচনাটো যে গ্ল্যামাৰাইজ ডিসকাশন কিন্তু ইয়ে বহুত প্ৰকাশ কৰিব বুলি নকয় এতিয়া ট্ৰাম্পক লৈ হোৱা সুবিধা আৰু অসুবিধাটো কথা হল ধৰা আমেৰিকাই ধৰক চীনক বেয়া পায় মানে চীনৰ লগত যেহেতু প্ৰত্যক্ষ সেই ধৰণৰ কথাবোৰ আছে হয় মই আপোনাক ৰখাব লাগিব চীনৰ পৰা যিখিনি সুবিধা আমি ভাৰতে ল'ব পাৰিব লাগিব যে উদ্ভাৱনী চিন্তাৰে ভাৰতে যদি চলিব পাৰে পৰৱৰ্তী দশকত আমি নিশ্চয় এখন বিশ্বৰ সবল অৰ্থনীতিলৈ আমি ৰূপান্তৰ হ'ব পাৰি মই অনুষ্ঠান এই মুহূৰ্তত সামৰিব লাগিব সাময়িকভাৱে কাৰণ দেশৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কিছু মুহূৰ্তৰ পিছতে বাজেট পাঠ কৰিব মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে নিহাৰঞ্জন কলিতা গৌতম শৰ্মা সাদ্দাম হুছেইন দিলীপ শৰ্মা আৰু সাইজুদ্দিন আহমেদ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো বাজেট পাঠ কৰাৰ পিছতে পুনৰ আমি আলোচনা কৰিম বিশেষজ্ঞৰ সৈতে কিন্তু এই মুহূৰ্তত যাব বিচাৰিছো বিৰতি ল'ব বিচাৰিছো বিৰতিৰ পিছতে বাজেট পাঠ কৰিব বিত্ত সংসদৰ পৰা বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে
কোনটো কোনোবা এটা দেখুৱাচোন মাত্ৰ মাইথন ষ্টিলহে দিব ঠিক আছে নে ষ্ট্ৰং মানে মাইথন ষ্টিল ChatGPTক প্ৰত্যাহ্বান জনাই অসমীয়া যুৱকৰ নতুন টাইপিং ছফটৱেৰ এতিয়াৰে পৰা যিকোনো বিষয়ে অসমীয়াত লিখিবলৈ হলে মোবাইল অথবা কম্পিউটাৰত টাইপ নকৰিলেও হ'ব মুখেৰে কৈ গলেই স্বয়ংক্ৰিয়ভাৱে মোবাইল অথবা কম্পিউটাৰত হ'ব টাইপ অ আখৰ AI আমাৰ ভাষা আমাৰ প্ৰাণ আমাৰ ভাষা আমাৰ প্ৰাণ মুকলি হল নতুন টাইপিং ছফটৱেৰ গুৱাহাটীৰ দুই ভাতৃ ইন্দ্ৰনীল তালুকদাৰ আৰু কাব্যনীল তালুকদাৰৰ প্ৰচেষ্টাত মুকলি কৰা হল অ আখৰ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স AI নামেৰে টাইপিং ছফটৱেৰ আখৰ AIত সহজতে অসমীয়া কন্টেন্ট কোৱাচোন মাত্ৰ মাইথন ষ্টিলহে দিব ঠিক আছে নে ষ্ট্ৰং মানে মাইথন ষ্টিল ChatGPTক প্ৰত্যাহ্বান জনাই অসমীয়া যুৱকৰ নতুন টাইপিং ছফটৱেৰ এতিয়াৰে পৰা যিকোনো বিষয়ে অসমীয়াত লিখিবলৈ হলে মোবাইল অথবা কম্পিউটাৰত টাইপ নকৰিলেও হ'ব মুখেৰে কৈ গলেই স্বয়ংক্ৰিয়ভাৱে মোবাইল অথবা কম্পিউটাৰত হ'ব টাইপ অ আখৰ AI আমাৰ ভাষা আমাৰ প্ৰাণ আমাৰ ভাষা আমাৰ প্ৰাণ মুকলি হল নতুন টাইপিং ছফটৱেৰ গুৱাহাটীৰ দুই ভাতৃ ইন্দ্ৰনীল তালুকদাৰ আৰু কাব্যনীল তালুকদাৰৰ প্ৰচেষ্টাত মুকলি কৰা হল অ আখৰ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স AI নামেৰে টাইপিং ছফটৱেৰ আখৰ AIত সহজতে অসমীয়া কন্টেন্ট ক্ৰিয়েট কৰিব পৰা এটা এপ্লিকেশ্যন হয় আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ব্যৱহাৰ কৰি কৈ থাকিলে অসমীয়া লিখি থাকে ছফটৱেৰ আমাৰ ছফটৱেৰটোৱে তেনেকুৱা এটা সিস্টেম ডেভেলপ কৰা হৈছে অসমীয়া লিখোতে বহুতে বানান ভুল কৰে সেই বানানবিলাক আমাৰ ছফটৱেৰটোত অটোমেটিক শুদ্ধ দেখুৱাচোন মাত্ৰ মাইথন ষ্টিলহে দিব ঠিক আছে নে ষ্ট্ৰং মানে মাইথন ষ্টিল ChatGPTক প্ৰত্যাহ্বান জনাই অসমীয়া যুৱকৰ নতুন টাইপিং ছফটৱেৰ এতিয়াৰে পৰা যিকোনো বিষয়ে অসমীয়াত লিখিবলৈ হলে মোবাইল অথবা কম্পিউটাৰত টাইপ নকৰিলেও হ'ব মুখেৰে কৈ গলেই স্বয়ংক্ৰিয়ভাৱে মোবাইল অথবা কম্পিউটাৰত হ'ব টাইপ অ আখৰ AI আমাৰ ভাষা আমাৰ প্ৰাণ আমাৰ ভাষা আমাৰ প্ৰাণ মাত্ৰ মাইথন ষ্টিলহে দিব ঠিক আছে নে ষ্ট্ৰং মানে মাইথন ষ্টিল ChatGPTক প্ৰত্যাহ্বান জনাই অসমীয়া যুৱকৰ নতুন টাইপিং ছফটৱেৰ এতিয়াৰে পৰা যিকোনো বিষয়ে অসমীয়াত লিখিবলৈ হলে মোবাইল অথবা কম্পিউটাৰত টাইপ নকৰিলেও হ'ব মুখেৰে কৈ গলেই স্বয়ংক্ৰিয়ভাৱে মোবাইল অথবা কম্পিউটাৰত হ'ব টাইপ অ আখৰ AI আমাৰ ভাষা আমাৰ প্ৰাণ আমাৰ ভাষা আমাৰ প্ৰাণ আজি কেন্দ্ৰীয় বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতে সদনত নিৰ্মলা সীতাৰমণে দাখিল কৰিব 2025-26 বৰ্ষৰ কেন্দ্ৰীয় বাজেট লোকসভা অভিমুখে ইতিমধ্যে বিত্তীয় মন্ত্ৰণালয়ৰ পৰা ৰাওনা হৈছে হাতত বাজেট লৈ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ সদনত মোদী চৰকাৰৰ এয়া তৃতীয় কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট বিত্তমন্ত্ৰী হিচাপে নিৰ্মলা সীতাৰমণে ক্ৰমাগত অষ্টমবাৰৰ বাবে দাখিল কৰিব বাজেট কেন্দ্ৰীয় বাজেটত আমেৰিকাৰ আৰ্হিৰে কৰ্পোৰেটৰ কৰ হ্ৰাসৰ সম্ভাৱনা
বিশ্বৰ ভূ ৰাজনৈতিক অনিশ্চয়তা আৰু ক্ৰমাগত 4 বছৰ অৰ্থনৈতিক বৃদ্ধিৰ হাৰ হ্ৰাস পোৱাৰ সময়তে কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে দাখিল কৰিব বাজেট আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ দায়িত্বভাৰ গ্ৰহণ কৰিয়েই ডোনাল্ড ট্ৰাম্পে গ্ৰহণ কৰা নীতিয়ে ভাৰতকে ধৰি অন্যান্য দেশলৈ অৰ্থনৈতিক অনিশ্চয়তা কঢ়িয়াই আনিছে আৰু এনে এক সময়ত নিৰ্মলা সীতাৰমণৰ বাজেটে দেশৰ অৰ্থনীতিৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা বহন কৰিব আজিৰ বাজেটত মধ্যবিত্তসকলৰ বাবে আয়কৰ শিক্ষাকে ধৰি বিভিন্ন ক্ষেত্ৰত কিছু ৰেহাইৰ সম্ভাৱনা আছে মাইক্ৰ ফাইনেন্স প্ৰতিষ্ঠা আত্মসহায়ক গোট আদিয়ে গুৰুত্ব লাভ কৰাৰ সম্ভাৱনা আছে 10 বছৰীয়া লক্ষ্যৰে আন্তঃগাঁথনিৰ ক্ষেত্ৰত বৃহৎ বিনিয়োগৰ সম্ভাৱনা আছে নিৰ্মলা সীতাৰমণৰ বাজেটত আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতে সদনত নিৰ্মলা সীতাৰমণে দাখিল কৰিব 2025-26 বিত্তীয় বৰ্ষৰ সাধাৰণ কেন্দ্ৰীয় বাজেট অষ্টমবাৰৰ বাবে 1 ফেব্ৰুৱাৰীত পৰম্পৰাগতভাৱে নিৰ্মলা সীতাৰমণে দাখিল কৰিব বাজেট 2017 চনত কেন্দ্ৰীয় বাজেটৰ সৈতে ৰেল বাজেট একত্ৰিত কৰা হয় প্ৰধানমন্ত্ৰী হিচাপে কেৱল জৱাহৰলাল নেহৰু ইন্দিৰা গান্ধী আৰু ৰাজীৱ গান্ধীয়েহে কেন্দ্ৰীয় বাজেট দাখিল কৰিছে 1999ৰ আগলৈ কেন্দ্ৰীয় বাজেট ফেব্ৰুৱাৰীৰ শেষ কাৰ্যদিৱসৰ সন্ধিয়া 5 বজাত দাখিল কৰা হৈছিল যশৱন্ত সিনহাই এই সময় পৰিৱৰ্তন কৰি পুৱা 11 বজা কৰিছিল আনহাতে 2016ৰ আগলৈ কেন্দ্ৰীয় বাজেট ফেব্ৰুৱাৰীৰ শেষ কাৰ্যদিৱসত দাখিল কৰা হৈছিল 2017 চনত অৰুণ জেটলীয়ে তাৰিখ পৰিৱৰ্তন কৰি 1 ফেব্ৰুৱাৰী কৰে বিত্তমন্ত্ৰী ডক্টৰ মনমোহন সিঙে সময়ৰ হিচাপে আটাইতকৈ দীঘল বাজেট ভাষণ কৰিছে বিত্তমন্ত্ৰী হিচাপে ডক্টৰ মনমোহন সিঙে 18650টা শব্দৰ সৰ্বাধিক দীঘল বাজেট ভাষণ দিছিল আনহাতে সময়ৰ হিচাপত 2020 চনত নিৰ্মলা সীতাৰমণে 2 ঘণ্টা 42 মিনিটেৰে দীঘল ভাষণ দিছিল 2021ত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে প্ৰথম পেপাৰলেছ বাজেট দাখিল কৰিছিল 1950 চনত বাজেট দাখিলৰ পূৰ্বেই লিক হৈছিল আৰু তাৰ পাছতেই ৰাষ্ট্ৰপতি ভৱনৰ পৰিৱৰ্তে উত্তৰ ব্লকত চৰকাৰী প্ৰেছ স্থাপন কৰা হয় বাজেট প্ৰস্তুতৰ সৈতে জড়িত লোকসকল চৰকাৰী প্ৰেছতে দিনে নিশাই থাকি বাজেটখন প্ৰস্তুত কৰে আৰু তেনে এক পৰম্পৰাৰে আজি এই বাজেট সম্পূৰ্ণ হৈ উঠিছে বাজেট প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠাৰ পিছত 11 বজাৰ পৰা বাজেট অধিৱেশনত নিৰ্মলা সীতাৰমণে বাজেট পাঠ কৰিব কেন্দ্ৰীয় বাজেট পাঠ কৰিব আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতেই বাজেট পাঠ কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আৰু যাক লৈ এই মুহূৰ্তত সমগ্ৰ দেশবাসী উৎকণ্ঠা বৃদ্ধি পাইছে আশা প্ৰত্যাশা বৃদ্ধি পাইছে জল্পনা কল্পনা বৃদ্ধি পাইছে বিশেষকৈ আয়কৰক লৈ কি সিদ্ধান্ত গ্ৰহণ কৰা হয় আজিৰ বাজেটত তাৰ বাবে সকলোৱে অপেক্ষা কৰি আছে মধ্যবিত্ত শ্ৰেণীৰ বাবে কি থাকিব আজিৰ বাজেটত শিক্ষাৰ বাবে কি থাকিব মহিলাৰ বাবে কি থাকিব কৃষিৰ বাবে কি থাকিব বিভিন্ন শিতানত কেনেদৰে কি বাজেট নিৰ্ধাৰণ কৰা হৈছে ধাৰ্য কৰা হৈছে আটাইখিনি কথা স্পষ্ট হৈ পৰিব আৰু খন্তেক সময় পিছতে আমি সংসদৰ কিছু পৰিবেশ দেখুৱাইছো ইতিমধ্যে প্ৰতিনিধিসকল আহিছে সাংসদ মন্ত্ৰীসকল আহি অধিৱেশনত অংশগ্ৰহণ কৰিবৰ বাবে অগ্ৰসৰ হোৱা পৰিলক্ষিত হৈছে এয়া প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং বাজেটক লৈ সকলোৱে আশা প্ৰকাশ কৰিছে এখন সৰ্বাংগ সুন্দৰ বাজেট হ'ব বুলি এই মুহূৰ্তত সকলোৱে আশা প্ৰকাশ কৰিছে और टैक्सेस के लिए मैं ये सोचता हूँ कि केवल रिडक्शन इन टैक्सेस से कोई हर चीज़ हल हो जाएगी वो नहीं है रैशनलाइजेशन ज़रूर बट टैक्स बेस को इंक्रीज करना चाहिए इंडस्ट्री के लिए R&D में पहले यू यूज्ड टू गेट बैक 200% ऑफ व्हाटएवर यू आप खर्चा कर इस स्कीम को रिवाइव करना चाहिए और ईज ऑफ डूइंग बिजनेस है कहाँ इंडस्ट्री कैसे ग्रोथ कर सकती है इंफ्रास्ट्रक्चर में स्पेंड कर सकती है गवर्नमेंट वो बहुत ज़रूरी है मेरे ख्याल से ये हम सोच रहे थे আয়কৰৰ বাবে এই বাজেটে বিশেষভাৱে এই মুহূৰ্তত সুখবৰ কঢ়িয়াই আনিব বুলি আশা প্ৰকাশ কৰিছে আৰু একে সময়তেই জিডিপি
GDP বৃদ্ধিৰ এই মুহূৰ্তত লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে এই বাজেটত 2025-26ত GDPৰ সম্ভাৱনা 6.3 পৰা 6.8% বৃদ্ধিৰ সম্ভাৱনা আছে উল্লেখযোগ্য যে মুঠ ঘৰুৱা উৎপাদন নিম্নগামী হলেও মুদ্ৰাস্ফীতি নিয়ন্ত্ৰণত থাকিব বিকশিত ভাৰতৰ পৰা কৃত্ৰিম বুদ্ধিমত্তালৈকে সংস্থাপনৰ পৰা কৃষি বিকাশলৈকে গুৰুত্ব প্ৰদান কৰা হ'ব সীতাৰমণৰ বাজেটত উল্লেখযোগ্য যে শুকুৰবাৰে ইতিমধ্যে অৰ্থনৈতিক সমীক্ষাও দাঙি ধৰে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে सदस्यगण बजट के बाद राज्यपाल अभिभाषण में आपको पर्याप्त अवसर दूंगा मेरा आपसे निवेदन है नहीं माननीय अखिलेश जी आपने संसद की मर्यादा को आप बना के रखें कभी बजट भाषण के अंदर इस तरीके का नहीं हुआ ये उचित नहीं है अखिलेश जी प्लीज मैं आपको मौका दूंगा राज्यपाल अभिभाषण पे प्लीज नो ये तरीका ठीक नहीं है राज्यपाल अभिभाषण पे चर्चा होगी नो तरीका Honorable Speaker, I present the budget for 25-26. This budget continues our government's efforts to A. Accelerate growth, B. Secure inclusive development, C. Invigorate private sector investments, D. Uplift household sentiments, and E. Enhance spending power of India's rising middle class. Together, we embark on a journey to unlock our nation's tremendous potential for greater prosperity and global positioning under the leadership of Honorable Prime Minister Shri Narendra Modi. As we complete the first quarter of the 21st century, continuing geopolitical headwinds suggest lower global economic growth over the medium term. However, our aspiration for a Vikasit Bharat inspires us, and the transformative work we have done during our government's first 2 terms guides us to march forward resolutely. Our economy is the fastest growing among all major economies. Our development track record for the past 10 years and structural reforms have drawn global attention. Confidence in India's capability and potential has only grown in this period. We see the next 5 years as a unique opportunity to realize Sabka Vikas, stimulating balanced growth of all regions. The great Telugu poet and playwright Gurujada Apparao had said, Deshamante matti kadoy, Deshamante manushuloy, meaning a country is not just its soil, a country is its people. In line with this, for us, Vikasit Bharat encompasses zero poverty, 100% quality good school education, access to high quality, affordable and comprehensive health care, 100% skilled labor with meaningful employment, 70% women in economic activities, and farmers making our country the food basket of the world. In this budget, the proposed development measures span 10 broad areas focusing on Garib, youth, Annadata, and Nari.
spurring agricultural growth and productivity, building rural prosperity and resilience, taking everyone together on an inclusive growth path, boosting manufacturing and furthering Make in India, supporting MSMEs, enabling employment-led development, investing in people, economy, and innovation, securing energy supplies, promoting exports, and nurturing innovation. For this journey of development, our four powerful engines are agriculture, MSME, investments, and exports. The fuel, our reforms, our guiding spirit, inclusivity, and the destination, Vikasit Bharat. This budget aims to initiate transformative reforms across 6 domains. During the first 5 years, these will augment our growth potential and global competitiveness. The domains are taxation, power sector, urban development, mining, financial sector, and regulatory reforms. Agriculture as the first engine. Now I move to specific proposals, beginning with agriculture as the first engine. Prime Minister Dhan Dhanya Krishi Yojana, developing agri-districts program. Motivated by the success of the aspirational district program, our government will undertake a Prime Minister Dhan Dhanya Krishi Yojana in partnership with states. Through the convergence of existing schemes and specialized measures, the program will cover 100 districts with low productivity, moderate crop intensity, and below average credit parameters. It aims to 1. Enhance agricultural productivity, 2. Adopt crop diversification and sustainable agricultural practices, 3. Augment post-harvest storage at the panchayat and block level, 4. Improve irrigation facilities, and 5. Facilitate availability of long-term and short-term credit. This program is likely to help 1.7 crore farmers. Building rural prosperity and resilience. A comprehensive multi-sectoral rural prosperity and resilience program will be launched in partnership with the states. This will address underemployment in agriculture through skilling, investment, technology, and invigorating the rural economy. The goal is to generate ample opportunities in rural areas so that migration is an option but not a necessity. The program will focus on rural women, young farmers, rural youth, marginal and small farmers, and landless families. The details are in Annexure A. Domestic best practices will be incorporated, and appropriate technical and financial assistance will be sought from multilateral development banks. In phase 1, 100 developing agri-districts will be covered. Atmanirbharta in pulses. Our government is implementing the National Mission for Edible Oil Seed for achieving Atmanirbharta in edible oils. Our farmers have the capability to grow enough for our needs and more. 10 years ago, we made concerted efforts and succeeded in achieving near self-sufficiency in pulses. Farmers responded to the need by increasing the cultivated area by 50%, and government arranged for procurement and remunerative prices. Since then, with rising incomes and better affordability, our consumption of pulses has increased significantly. Our government will now launch a 6-year mission for Atmanirbharta in pulses with a special focus on Tuar, Urad, and Masoor. Details are in Annexure B. Central agencies such as NAFED and NCCF will be ready to procure these 3 pulses as much as offered during the next 4 years from farmers who register with these agencies and enter into agreements.
Comprehensive program for vegetables and fruits. It is encouraging that our people are increasingly becoming aware of their nutritional needs. It is a sign of a society becoming healthier. With rising income levels, the consumption of vegetables, fruits, and Shri Anna is increasing significantly. A comprehensive program to promote production, efficient supplies, processing, and remunerative prices for farmers will be launched in partnership with the states. Appropriate institutional mechanisms for implementation and participation of farmer producer organizations and cooperatives will be set up. Makhana board in Bihar. For this, there is a special opportunity for the people of Bihar. A Makhana board will be established in the state to improve production, processing, value addition, and marketing of Makhana. The people engaged in these activities will be organized into FPOs. The board will provide hand-holding and training support to Makhana farmers and will also work to ensure they receive the benefits of all relevant government schemes. A national mission on high-yielding seeds will be launched, aimed at 1. Strengthening research ecosystem, 2. Targeted development and propagation of seeds with high yield, pest resistance, and climate resilience, and 3. Commercial availability of more than 100 seed varieties released since July 2024. India ranks second largest globally in fish production and aquaculture. Seafood exports are valued at 60,000 crore rupees. To unlock the untapped potential of the marine sector, our government will bring in an enabling framework for sustainable harnessing of fisheries from Indian Exclusive Economic Zone and high seas, with a special focus on the Andaman and Nicobar and Lakshadweep Islands. For the benefit of lakhs of cotton growing farmers, I am pleased to announce a mission for cotton productivity. This 5-year mission will facilitate significant improvements in productivity and sustainability of cotton farming and promote extra long staple cotton varieties. The best of science and technology support will be provided to farmers. Aligned with our integrated 5F vision for the textile sector, this will help in increasing incomes of the farmers and ensure a steady supply of quality cotton for rejuvenating India's traditional textile sector. Kisan credit cards facilitate short-term loans for 7.7 crore farmers, fishermen, and dairy farmers. The loan limit under modified interest subvention scheme will be enhanced from 3 lakh rupees to 5 lakh rupees for loans taken through the KCC. For Atmanirbharta in urea production, our government had reopened 3 dormant urea plants in the eastern region. To further augment urea supply, a plant with annual capacity of 12.7 lakh metric tons will be set up at Namrup in Assam. India Post, with 1.5 lakh rural post offices, complemented by the India Post Payment Bank and a vast network of 2.4 lakh Dak Sevaks, will be repositioned to act as a catalyst for the rural economy. Details are at Annexure C. India Post will also be transformed as a large public logistics organization. This will meet the rising needs of Vishwakarmas, new entrepreneurs, women, self-help groups, MSMEs, and the large business organizations. Our government will provide support to NCDC for its lending operations for the cooperative sector.
MSMEs as the second engine. Now I move to MSMEs as the second engine, which encompasses manufacturing and services with a focus on MSMEs numbering 5.7 crores. Currently, over 1 crore registered MSMEs, employing 7.5 crore people and generating 36% of our manufacturing, have come together to position India as a global manufacturing hub. With their quality products, these MSMEs are responsible for 45% of our exports. To help them achieve higher efficiencies of scale, technological upgradation, and better access to capital, the investment and turnover limits for classification of all MSMEs will be enhanced to 2.5 and 2 times respectively. This will give them the confidence to grow and generate employment for our youth. The details are given in Annexure D. To improve access to credit, the credit guarantee cover will be enhanced. First, for micro and small enterprises from 5 crore to 10 crore rupees, leading to additional credit of 1.5 lakh crores in the next 5 years. Second, for startups from 10 crore rupees to 20 crore rupees, with the guarantee fee being moderated to 1% for loans in 27 focus sectors which are important for Atmanirbhar Bharat. And for well-run exporter MSMEs, for term loans up to 20 crore rupees. Also for the micro enterprises, we will introduce customized credit cards with a 5 lakh rupee limit for micro enterprises registered on Udyam portal. In the first year, 10 lakh such cards will be issued. Fund of funds for startups. The alternate investment fund, AIFs, for startups have received commitments of more than 91,000 crores rupees. These are supported by the fund of funds set up with the Government of India's contribution of 10,000 crore rupees. Now, a new fund of funds with expanded scope and a fresh contribution of another 10,000 crore rupees will be set up. A new scheme will be launched for 5 lakh women, scheduled castes and scheduled tribes, first-time entrepreneurs. This will provide term loans up to 2 crore rupees during the next 5 years. The scheme will incorporate lessons from the successful Stand Up India scheme. Online capacity building for entrepreneurship and managerial skills will also be organized. Measures for labor-intensive sectors. To promote employment and entrepreneurship opportunities in labor-intensive sectors, our government will undertake specific policy and facilitation measures. To enhance the productivity, quality, and competitiveness of India's footwear and leather sector, a focused product scheme will be implemented. The scheme will support design capacity, component manufacturing, and machinery required for production of non-leather quality footwear, besides the support for leather footwear and products. The scheme is expected to facilitate employment for 22 lakh persons, generate over 4 lakh crore rupees, and exports of over 1.1 lakh crore rupees. Measures for the toys sector. Building on the National Action Plan for Toys, we will implement a scheme to make India a global hub for toys. The scheme will focus on development of clusters, skills, and a manufacturing ecosystem that will create high-quality, unique, innovative, and sustainable toys that will represent the Made in India brand.
Support for food processing. In line with our commitment towards Purvodaya, we will establish a National Institute of Food Technology, Entrepreneurship and Management in Bihar. The institute will provide a strong fillip to food processing activities in the entire eastern region. This will result in 1. Enhanced income for the farmers through value addition to their produce, and 2. Skilling entrepreneurship and employment opportunities for the youth. Manufacturing mission, furthering Make in India. Our government will set up a national manufacturing mission covering small, medium and large industries for furthering Make in India by providing policy support, execution roadmaps, governance and monitoring framework for central ministries and states. Details are in Annexure E. Given our commitment to climate-friendly development, the mission will also support clean tech manufacturing. This will aim to improve domestic value addition and build our ecosystem for solar PV cells, EV batteries, motors and controllers, electrolyzers, wind turbines, very high voltage transmission equipment and grid-scale batteries. Investment as the third engine. Now I move to investment as the third engine, which encompasses investing in people, investing in the economy, and investing in innovation. Investing in people. Saksham Anganwadi and Poshan 2.0. Saksham and Poshan 2.0 program provides nutritional support to more than 8 crore children, 1 crore pregnant women and lactating mothers all over the country, and about 20 lakh adolescent girls in aspirational districts and the Northeast region. The cost norms for these nutritional support will be enhanced appropriately. Atal Tinkering Labs. 50,000 Atal Tinkering Labs will be set up in government schools in the next 5 years to cultivate the spirit of curiosity and innovation and foster a scientific temper among young minds. Broadband connectivity to government secondary schools and PHCs. Broadband connectivity will be provided to all government secondary schools and primary health centers in rural areas under the BharatNet project. Bharatiya Bhasha Pustak Scheme. We propose to implement a Bharatiya Bhasha Pustak scheme to provide digital form Indian language books for schools and for higher education. This aims to help students understand their subjects better and in their language. National Centers of Excellence for Skilling. Building on the initiative announced in the July 24 budget, 5 national centers of excellence for skilling will be set up with global expertise and partnerships to equip our youth with the skills required for Make for India, Make for the World manufacturing. The partnership will cover curriculum design, training of trainers, and a skills certification framework and periodic reviews. Expansion of capacity in IITs. Total number of students in 23 IITs has increased 100% from 65,000 to 1.35 lakh in the past 10 years. Additional infrastructure will be created in the 5 IITs started after 2014 to facilitate education for 6,500 more students. Hostel and other infrastructure capacity at IIT Patna will also be expanded. Center of Excellence. Center
of Excellence in AI for Education. I had announced 3 centers of excellence in artificial intelligence for agriculture, health, and sustainable cities in 2023. Now a center of excellence in artificial intelligence for education will be set up with a total outlay of 500 crores. Expansion of medical education. Our government has added almost 1.1 lakh undergraduate and postgraduate medical education seats in 10 years, an increase of 130%. In the next year, 10,000 additional seats will be added in medical colleges and hospitals towards the goal of adding 75,000 seats in the next 5 years. Daycare cancer centers in all district hospitals. Our government will facilitate setting up of daycare cancer centers in all district hospitals in the next 3 years. 200 centers will be established in 25-26 itself. कृत्रिम बुद्धिमत्ता संबंधी एक उत्कृष्टता केंद्र स्थापित किया जाएगा। चिकित्सा शिक्षा का विस्तार। हमारी सरकार ने 10 वर्षों में लगभग 1.1 लाख स्नातक और स्नातकोत्तर चिकित्सा शिक्षा सीटों को जोड़ा है और यह 130% की वृद्धि है। अगले 5 वर्षों में 75,000 सीटों को जोड़ने के लक्ष्य की दिशा में आगामी वर्ष में मेडिकल कॉलेज और अस्पतालों में 10,000 अतिरिक्त सीटें जोड़ी जाएंगी। 75,000 seats in the next 5 years. Daycare cancer centers. सभी जिला अस्पतालों में डे केयर कैंसर केंद्र स्थापित किए जाएंगे। हमारी सरकार अगले 3 वर्षों में सभी जिला अस्पतालों में डे केयर कैंसर केंद्रों को स्थापित करने की सुविधा प्रदान करेगी। वर्ष 2025-26 में 200 केंद्र स्थापित किए जाएंगे। शहरी आजीविका सुदृढ़ीकरण। हमारी सरकार शहरी गरीबों और कमजोर समूहों को सहायता प्रदान करने को प्राथमिकता देती आ रही है। शहरी कामगारों के सामाजिक आर्थिक उत्थान के लिए एक स्कीम कार्यान्वित की जाएगी ताकि उनकी आय बढ़ने, धारणीय आजीविका और जीवन का बेहतर स्तर प्राप्त करने में उनकी सहायता की जा सके। पीएम स्वनिधि योजना ने उच्च ब्याज दर वाले अनौपचारिक क्षेत्र के ऋणों से राहत पहुंचाते हुए infrastructure. Each infrastructure related ministry will come up with a 3-year pipeline of projects that can be implemented in PPP mode. States will also be encouraged to do so and can seek support from the India Infrastructure Project Development Fund, which is a scheme to prepare PPP proposals. Support to states for infrastructure. An outlay of 1.5 lakh crore is proposed for the 50-year interest-free loans to states for capital expenditure and incentives for reforms. Building on the success of the first asset monetization plan announced in 2021, the second plan for 2025 to 30 will be launched to plow back capital of 10 lakh crore in new projects. Regulatory and fiscal measures will be fine-tuned to support the plan. Jal Jeevan Mission. Since 2019, 15 crore households representing 80% of India's rural population have been provided access to portable tap water connections. To achieve 100% coverage, I am pleased to announce the extension of this mission until 2028 with an enhanced total outlay. The mission's focus will be on the quality of infrastructure and O&M of rural piped water supply schemes through Jan Bhagidari. A separate MOU or separate MOUs will be signed with the states and union territories to ensure sustainability and citizen-centric water services delivery.
urban sector reforms. Building on the July budget proposals, urban sector reforms related to governance, municipal services, urban land and planning will be incentivized. Urban Challenge Fund. The government will set up an urban challenge fund of 1 lakh crore rupees to implement the proposals for cities as growth hubs, creative redevelopment of cities, and for water and sanitation purposes announced in the July budget. This fund will finance up to 25% of the cost of bankable projects, with a stipulation that at least 50% of the cost is funded from bonds, bank loans, and PPPs. An allocation of 10,000 crore is proposed in 2025-26. Power sector reforms. We will incentivize electricity distribution reforms and augmentation of intra-state transmission capacity by states. This will improve financial health and capacity of electricity companies. Additional borrowing of 0.5% of GSDP will be allowed to states contingent on these reforms. Nuclear energy mission for Vikasit Bharat. Development of at least 100 gigawatt of nuclear energy by 2047 is essential for our energy transition efforts. For an active partnership with the private sector towards this goal, amendments to the Atomic Energy Act and the Civil Liability for Nuclear Damage Act will be taken up. A nuclear energy mission for research and development of small modular reactors with an outlay of 20,000 crore will be set up. At least 5 indigenously developed small modular reactors will be operationalized by 2033. Shipbuilding. The shipbuilding financial assistance policy will be revamped to address cost disadvantages. This will also include credit notes for shipbreaking in Indian yards to promote the circular economy. Large ships above a specified size will be included in the infrastructure harmonized master list. Shipbuilding clusters will be facilitated to increase the range, categories and capacity of ships. ভাৰতীয় ট্ৰি বেকিঙৰ বাবে ক্ৰেডিট নোটটো অন্তৰ্ভুক্ত হ'ব। লিষ্টেড HMLত ইয়াৰ ৰিট অন্তৰ্ভুক্ত কৰা হ'ব। জল পৰিবহণৰ শ্ৰেণী আৰু ক্ষমতা বৃদ্ধি কৰিবৰ বাবে চিপ বিল্ডিং ক্লাষ্টাৰক ইয়াৰ ক্ষমতা প্ৰদান কৰা হ'ব। ইয়াৰ সম্পূৰ্ণ ইক'চিষ্টেমৰ বিকাশ কৰিবৰ বাবে অতিৰিক্ত আন্তঃগাঁথনিক দক্ষতা আৰু ঔদ্যোগিক অন্তৰ্ভুক্ত থাকিব। সামুদ্ৰিক বিকাশ পুঁজি সামুদ্ৰিক উদ্যোগৰ বাবে দীৰ্ঘকালীন বিত্ত সাহায্যৰ বাবে 25,000 কোটি টকাৰ পুঁজিৰে এটা সামুদ্ৰিক বিকাশৰ পুঁজি প্ৰদান কৰা হ'ব। এই পুঁজি বিত্তীয় সাহায্যতা আৰু প্ৰতিযোগিতা উৎসাহিত কৰিবৰ বাবে হ'ব। ইয়াৰ চৰকাৰৰ জৰিয়তে 19% প্ৰদান কৰা হ'ব আৰু ইয়াৰ পৰা চৰকাৰৰ দ্বাৰাই সম্পূৰ্ণ পুঁজি প্ৰদান কৰা হ'ব। বিমান ক্ষেত্ৰত 1.5 মধ্যবৰ্গীয় লোকক যাত্ৰা কৰিবৰ বাবে তেওঁলোকৰ আশা সম্পূৰ্ণ কৰিবৰ বাবে সমৰ্থ কৰি তুলিছে। এই আঁচনিয়ে 18টা বিমানবন্দৰক জড়িত কৰিছে আৰু 19টা ৰাষ্ট্ৰক তেওঁলোকে ইয়াৰ লগত কাৰ্যকৰী কৰি তুলিছে। এই সম্বন্ধে উৎসাহিত হৈ এটা নতুন উৰা জাহাজৰ আঁচনি আৰম্ভ কৰা হ'ব আৰু ইয়াত বহুতো বিভিন্ন ক্ষেত্ৰৰ লগত বিমানৰ যোগাযোগ স্থাপন কৰা হ'ব আৰু ইয়াৰ জৰিয়তে যাত্ৰীসকলে বহুতো ইয়াৰ পৰা সুবিধা লাভ কৰিব আৰু উত্তৰ পূৰ্বৰ জিলাসমূহত হেলিপেড আৰু সৰু সৰু যি বিমানবন্দৰসমূহ সেইসমূহকো কাৰ্যকৰী কৰাত সহায় কৰিব।
These will be in addition to the expansion of the capacity of Patna Airport and a brownfield airport in Beta. Western Kosi Canal project in Mithilanchal. Financial support will be provided for the Western Kosi Canal ERM project, benefiting a large number of farmers, cultivating over 50,000 hectares of land in the Mithilanchal region of Bihar. Mining sector reforms, including those for minor minerals, will be encouraged through sharing of best practices and institutions of a state mining index. A policy for recovery of critical minerals from tailings will be brought out. Under the special window for affordable and mid-income housing, SWAMI, 50,000 dwelling units in stressed housing projects have been completed and keys handed over to home buyers. Another 40,000 units will be completed in 2025, further helping middle-class families who are paying EMIs on loans taken for apartments while also paying rent for their current dwellings. Building on this success, Swami Fund 2 will be established as a blended finance facility with contribution from the government, banks and private investors. This fund of 15,000 crore rupees will aim for expeditious completion of another 1 lakh units. PM Gati Shakti data for private sector. For furthering PPPs and assisting the private sector in project planning, access to relevant data and maps from the PM Gati Shakti portal will be provided. Tourism for employment-led growth. Top 50 tourist destination sites in the country will be developed in partnership with states through a challenge mode. Land for building key infrastructure will have to be provided by the states. Hotels in these destinations will be included in the infrastructure harmonized list. The following measures will be taken for facilitating employment-led growth. Organizing intensive skill development programs for our youth, including in institutes of hospitality management. Providing mudra loans for homestays. Improving ease of travel and connectivity to tourist destinations. Providing performance-linked incentives to states for effective destination management, including tourist amenities, cleanliness, and marketing efforts, and introducing streamlined e-visa facilities along with visa fee waivers for certain tourist groups. Continuing with the emphasis on places of spiritual and religious significance in the July budget, there will be a special focus on destinations related to the life and times of Lord Buddha. Medical tourism and heal in India. Medical tourism and heal in India will be promoted in partnership with the private sector along with capacity building and easier visa norms. Investing in innovation. To implement private sector-driven research, development and innovation initiatives announced in the July budget, I am now allocating 20,000 crore rupees for this purpose. A deep tech fund of funds will also be explored to catalyze the next generation startups as a part of this initiative. In the next 5 years, under the PM Research Fellowship Scheme, we will provide 10,000 fellowships for technological research in IITs and IISc with enhanced financial support. The second gene bank with 10 lakh germplasm lines will be set up for future food and nutritional security.
This will provide conservation support to both public and private sectors for genetic resources. We will start a national geospatial mission to develop foundational geospatial infrastructure and data. Using PM Gati Shakti, this mission will facilitate modernization of land records, urban planning, and design of infrastructure projects. A Gyan Bharatam mission for survey, documentation, and conservation of our manuscript heritage with academic institutions, museums, libraries, and private collectors will be undertaken to cover more than 1 crore manuscripts. We will set up a national digital repository of Indian knowledge systems for knowledge sharing. Now I move to exports as the fourth engine. We will set up an export promotion mission with sectoral and ministerial targets driven jointly by the Ministries of Commerce, MSME, and Finance. It will facilitate easy access to export credit, cross-border factoring support, support to MSMEs to tackle non-tariff measures in overseas markets. A digital public infrastructure, Bharat Trade Net, for international trade will be set up as a unified platform for trade documentation and financing solutions. This will complement the Unified Logistics Interface platform. The BTN will be aligned with international practices. Support will be provided to develop domestic manufacturing capacities for our economy's integration with global supply chains. Sectors will be identified based on objective criteria. Facilitation groups with participation of senior officers and industry representatives will be formed for select products and supply chains. Through this, there are huge opportunities related to Industry 4.0, which needs high skills and talent. Our youth have both. Our government will support the domestic electronic equipment industry to leverage this opportunity for the benefit of our youth. A national framework will be formulated as guidance to states for promoting global capability centers in emerging Tier 2 cities. This will suggest measures for enhancing availability of talent and infrastructure, building bylaw reforms, and mechanisms for collaboration with industry. Our government will facilitate upgradation of infrastructure and warehousing for air cargo, including high-value perishable horticultural produce. Cargo screening and customs protocol will be streamlined and made user-friendly. Reforms as the fuel. Over the past 10 years, our government has implemented several reforms for convenience of taxpayers, such as faceless assessment, 2, taxpayer charter, 3, faster returns, 4, almost 99% returns being on self-assessment, and 5, Vivad Se Vishwas scheme. Continuing these efforts, I reaffirm the commitment of the tax department to trust first, scrutinize later. I also propose to introduce the new income tax bill next week. I will detail the indirect tax reforms and changes in direct taxes in Part B. Financial sector reforms. The FDI limit for the insurance sector will be raised from 74 to 100%. This enhanced limit will be available for those companies which invest the entire premium in India. The current guardrails and conditionalities associated with foreign investment will be reviewed and simplified. The services of India Post Payment
bank will be deepened and expanded in rural areas. NABFID will set up a partial credit enhancement facility for corporate bonds for infrastructure. Public sector banks will develop Grameen Credit Score Framework to serve the credit needs of SHG members and people in rural areas. A forum for regulatory coordination and development of pension products will be set up. To implement the earlier announcement on simplifying the KYC processes, the revamped Central KYC Registry will be rolled out in 2025. We will also implement a streamlined system for periodic updating. Requirements and procedures for speedy approval of company mergers will be rationalized. The scope for fast-track mergers will also be widened and the process made simpler. As proposed in the interim budget, we signed bilateral investment treaties with 2 countries in 2024 to encourage sustained foreign investment, and in the spirit of First Develop India, the current model BIT will be revamped and made more investor-friendly. In the last 10 years, in several aspects, including financial and non-financial, our government has demonstrated a steadfast commitment to ease of doing business. We are determined to ensure that our regulations must keep up with technological innovations and global policy developments. A light-touch regulatory framework based on principles and trust will unleash productivity and employment. Through this framework, we will update regulations that were made under old laws. To develop this modern, flexible, people-friendly, and trust-based regulatory framework appropriate for the 21st century, I propose 4 specific measures. A high-level committee for regulatory reforms will be set up for a review of all non-financial sector regulations, certifications, licenses, and permissions. The committee will be expected to make recommendations within a year. The objective is to strengthen trust-based economic governance and take transformational measures to enhance ease of doing business, especially in matters of inspection and compliances. States will be encouraged to join in this endeavor. An investment friendliness index of states will be launched in 2025 to further the spirit of competitive, cooperative federalism. Under the Financial Stability and Development Council, a mechanism will be set up to evaluate impact of the current financial regulations and subsidiary instructions. It will also formulate a framework to enhance their responsiveness and development of the financial sector. In the Jan Vishwas Act 2023, more than 180 legal provisions were decriminalized. Our government will now bring up the Jan Vishwas Bill 2.0 to decriminalize more than 100 provisions in various laws. I now move to fiscal policy. In the July budget, I had committed to staying the course for fiscal consolidation. Our endeavor will be to keep the fiscal deficit each year such that central government debt remains on a declining path as a percentage of the GDP. The roadmap for the next 6 years has been detailed in the FRBM statement. Revised estimates for 2024-25. The revised estimate of the total receipts other than borrowings is 31.47 lakh crore rupees, of which the net tax receipts are 25.57 lakh crore rupees. The revised estimate of the total expenditure is 47.16 lakh crore rupees, of which the capital expenditure is about 10.18 lakh crore rupees. The revised estimate of the fiscal deficit
is 4.8% of the GDP. Budget estimates for 25-26. Coming to 25-26, the total receipts other than borrowings and total expenditure are estimated at 34.96 lakh crore rupees and 50.65 lakh crore rupees respectively. The net tax receipts are estimated at 28.37 lakh crore rupees. The fiscal deficit is estimated to be 4.4% of GDP. To finance the fiscal deficit, the net market borrowings from dated securities are estimated at 11.54 lakh crore. The balance financing is expected to come from small savings and other sources. The gross market borrowings are estimated at 14.82 lakh crore rupees. I will now move to Part B. Indirect taxes. My proposals relating to customs aim to rationalize tariff structure and address duty inversion. These will also support domestic manufacturing and value addition, promote exports, facilitate trade, and provide relief to common people. Rationalization of customs tariff structure for industrial goods. As a part of comprehensive review of customs rate structure announced in July 2024 budget, I propose to 1. Remove 7 tariff rates. This is over and above the 7 tariff rates removed in 23-24 budget. After this, there will be only 8 remaining tariff rates, including 0 rate. 2. Apply appropriate cess to broadly maintain effective duty incidence, except on a few items where such incidence will reduce marginally. 3. Levy not more than 1 cess or surcharge. Therefore, I propose to exempt social welfare surcharge on 82 tariff lines that are subject to a cess. I shall now take up sector-specific proposals. To provide relief to patients, particularly those suffering from cancer, rare diseases, and other severe chronic diseases, I propose to add 36 life-saving drugs and medicines to the list of medicines fully exempted from basic custom duty. I also propose to add 6 life-saving medicines to the list attracting concessional custom duty of 5%. Full exemption and concessional duty will also respectively apply on the bulk drugs for manufacture of the above. Specified drugs and medicines under patient assistance programs run by the pharmaceutical companies are fully exempt from BCD, provided the medicines are supplied free of cost to the patients. I propose to add 37 more medicines along with 13 new patient assistance programs. Support to domestic manufacturing and value addition. Critical minerals. In the July 2024 budget, I had fully exempted BCD on 25 critical minerals that are not domestically available. I had also reduced BCD of 2 other such minerals to provide a major fillip to their processing, especially by MSMEs. Now, I propose to fully exempt cobalt powder and waste, the scrap of lithium-ion battery, lead, zinc, and 12 more critical minerals. This will help secure the availability for manufacturing in India and promote more jobs for our youth. To promote domestic production of technical textile products such as agro-textiles, medical textiles, and geotextiles at competitive prices, I propose to add 2 more types of shuttle-less looms to the list of fully exempted textile machinery. I also propose to revise the BCD rate on knitted fabrics
covered by 9 tariff lines from 10 or 20 to 20% or 115 rupees per kg, whichever is higher. Electronic goods. In line with our Make in India policy and to rectify inverted duty structure, I propose to increase the BCD on interactive flat panel display from 10% to 20% and reduce the BCD to 5% on open cell and other components. In 23-24 budget, for the manufacture of open cells of LCD, LED TVs, I had reduced the BCD on parts of open cells from 5% to 2.5%. To further boost the manufacture of such open cells, the BCD on these parts will now stand exempted. Lithium-ion battery. To the list of exempted capital goods, I propose to add 35 additional capital goods for EV battery manufacturing and 28 additional capital goods for mobile phone battery manufacturing. This will boost domestic manufacture of lithium-ion batteries, both for mobile phones and for electric vehicles. Shipping sector. Considering that shipbuilding has a long gestation period, I propose to continue the exemption of BCD on raw materials, components, consumables, or parts for the manufacture of ships for another 10 years. I also propose the same dispensation for shipbreaking to make it more competitive. Telecommunication. To prevent classification disputes, I propose to reduce the BCD from 20% to 10% on carrier-grade Ethernet switches to make it at par with non-carrier-grade Ethernet switches. Export promotion. To facilitate exports of handicrafts, I propose to extend the time period for export from 6 months to 1 year, further extendable by another 3 months if required. I also propose to add 9 items to the list of duty-free inputs. Leather sector. I propose to fully exempt BCD on wet blue leather to facilitate imports for domestic value addition and employment. I also propose to exempt crust leather from 20% export duty to facilitate exports by small tanners. Marine products. To enhance India's competitiveness in the global seafood market, I propose to reduce BCD from 30% to 5% on frozen fish paste, surimi, for manufacture and export of its analog products. I also propose to reduce BCD from 15% to 5% on fish hydrolysates for manufacture of fish and shrimp feed. In July 2024 budget, to promote development of domestic MROs for aircraft and ships, I had extended the time limit for export of foreign origin goods that were imported for repairs from 6 months to 1 year and further extendable by 1 year. I now propose to extend the same dispensation for railway goods. Time limit for provisional assessment. Presently, the Customs Act 1962 does not provide any time limit to finalize provisional assessments, leading to uncertainty and cost to trade. As a measure of promoting ease of doing business, I propose to fix a time limit of 2 years, extendable by a year, for finalizing the provisional assessment. I propose to introduce a new provision that will enable importers or exporters, after clearance of goods, to voluntarily declare material facts and pay duty with interest but without penalty. This will incentivize voluntary compliance. However, this will not apply in cases where department has already initiated audit or investigation proceedings. For industry to better plan their imports,
I propose to extend the time limit for the end use of imported inputs in the relevant rules from 6 months to 1 year. This will provide operational flexibility in view of cost and uncertainty of supply. Further, such importers will now have to file only quarterly statements instead of a monthly statement. I now come to my direct tax proposals. In Part A, I have briefly underlined taxation reforms as one of key reforms to realize our vision of Vikasit Bharat. In respect of criminal law, our government had earlier ushered in Bharatiya Nyaya Sanhita, replacing Bharatiya Danda Sanhita. I am happy to inform this august House and the country that for new income tax bill will carry forward the same spirit of Nyaya in its drafting as well. The new bill will be clear and direct in text, with close to half of the present law in terms of both chapters and words. It will be simple to understand for taxpayers and tax administrators, leading to tax certainty and reduced litigation. Reforms, however, are not a destination. They are means to achieve good governance for our people and economy. Providing good governance primarily involves being responsive. The Tirukural captures this in verse 542, which reads, Vanoki varum ulagallam, mannavan kol noki varum kudi. Meaning, just as the living beings live expecting rains, citizens live expecting good governance. Our government is committed to keeping an ear to the ground and a finger on the pulse and responding while balancing our national building efforts. The following measures will detail just how our government will, under the guidance of PM Modi, has taken steps to understand and address. I repeat that sentence, sir. The following measures will detail just how our government, under the guidance of PM Modi, has taken steps to understand and address the needs voiced by our citizens. My tax proposals are guided by this spirit. The objectives of my proposals are as follows. Personal income tax reforms with special focus on middle class. Rationalization of TDS and TCS for easing difficulties. Encouraging voluntary compliance. Reducing compliance burden. Ease of doing business, employment and investment. I will come to my proposal on personal income tax towards the end. TDS and TCS, rationalization for easing difficulties. I propose to rationalize tax deduction at source, TDS, by reducing the number of rates and thresholds above which TDS is deducted. Further, threshold amounts for tax deduction will be increased for better clarity and uniformity. The limit for tax deduction on interest for senior citizens is being doubled from the present 50,000 rupees to 1 lakh rupees. Similarly, the annual limit of 2.40 lakh rupees for TDS on rent is being increased to 6 lakh rupees. This will